Hello everyone, welcome to Scordemy. So আমি question paper analysis কৰি আছিলোঁ আমাৰ যোৱাকালি যেটো NEET examৰ যিখিনি question আমি পাইছোঁ সেইখিনি আমি তোমালোকক কেনেকৈ সমাধান কৰি দিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ তে বায়োলজি পাৰ্টৰ পৰা আমি এইখিনি চাম এতিয়া বায়োলজি পাৰ্টৰ পৰা question paper আটাইতকৈ ইজি আহিছিল তোমালোকে জানা যে question paper খুবেই ইজি আহিছিল কেৱল আমাৰ কেতিয়াবা কৰিবলৈ যাওঁতে খেলিমেলি হয় সেইটো কাৰণেই বহুত প্ৰবলেম আহে নো ডাউট তথাপিতো আমি কিছুমান কুৱেশ্যন ল'ম যিবিলাক প্ৰপাৰলি এনালাইচিছ কৰাটো প্ৰয়োজন হয় চ' সেইখিনি বস্তু আমি এতিয়া চাম ত' গতিকে আমি কুৱেশ্যন পেপাৰত কেনেকৈ কোনটো এনচাৰ হ'ব বা কিয় হ'ব এই কথাবিলাক আমি আলোচনা কৰিম চ' মোৰ সহযোগী বন্দিতা আছে বন্দিতাই তোমালোকৰ লগত প্ৰথমতে আৰম্ভ কৰিব আৰু ময়ো মাজে মাজে তোমালোকৰ লগতে কুৱেশ্যন এনালাইচিছ কৰি থাকিম So let's start the class. আমি প্ৰথম কোৱেশ্চনটো চাওঁ ক'ত আছে ফাৰ্ষ্ট কোৱেশ্চনটো চাওঁ সেকশন A botany which hormone promote internode petiole elongation in deep water rice ঠিক কোনটো হৰমনে তোমাৰ petiole ইয়া তোমাৰ ইন্টাৰনোডৰ elongationৰ সহায় কৰে চাৰিটা অপচন দিয়া আছে কি দিয়া আছে কাইনেটিন ইথাইলিন 2,4-D and GA3 তোমালোকৰ চাবলৈ যদি অসুবিধা হৈছে মই অলপমান এখন ডাঙৰ কৰি দিম I hope তোমালোকে দেখিছা চাগে ঠিক So the question is which hormone promotes internode petiole elongation in deep water rice পানীত যোনবিলাক তোমাৰ ৰাইচ প্লান্ট থাকে তাতে তোমাৰ petiole ইয়া হেতৰ internode elongation কোনটো হৰমনে সহায় কৰে this is the questions and very simple answer because আমি যে ক্লাসটো কৰিছিলো তাতে আমি যেটা হৰমনৰ ফাংশনবিলাক লিখি আছিলো তাতে আমি এই ফাংশনটো লিখিছিলো now you have to just recall কি কোনটো হৰমনত এই ফাংশনটো আমি লিখিছিলো তো very simple answer because ইয়াত আমি একো মানে we shouldn't have to analyze anything we have to just remember আমি খালি মানে মনত ৰাখিব লাগে কি কোনটো হৰমনৰ কি ফাংশন আছিল তোমালোকে যদি মনত আছে the correct answer is ethylene right তো কাইনেটিন নহব 2,4-D নহব GA3 নহব ইথাইলিনত যেতিয়া আমি ইথাইলিন হৰমনটো পঢ়ি আছিলো তেতিয়া আমি এই ফাংশনটো কথা আমি ডিসকাস কৰিছিলো ডিউৰিং দ্য ক্লাস কি ইথাইলিনে তোমাৰ পানীত পোৱা যোনবিলাক তোমাৰ ৰাইসৰ প্লান্ট আছে হেতৰ ইলংগেশন ইন্টাৰনোডৰ ইলংগেশনত ইয়া পেটিউলৰ ইলংগেশনত সহায় কৰে সো দিস ইজ দ্য কাৰেক্ট আনসাৰ দ্যাট ইজ আ ইথাইলিন হৰমন এতিয়া নেক্সট কোৱেশ্চনটো চাও নেক্সট কোৱেশ্চনটো কি কৈছে মুভমেন্ট এণ্ড একুমুলেশ্যন অফ আয়নছ মুভমেন্ট ইয়া আয়নছৰ তোমাৰ একুমুলেশ্যন মানে এটা জায়গাত যেতে গুট খাই যায় across a membrane or across ঠিক for example plasma membrane against their concentration gradient মানে high to low right against the concentration gradient can be explained by কোনে explain কৰে facilitated diffusion passive transport active transport নে osmosis so ইয়াৰ answer কি হ'ব এতিয়া কি কোনটো ফেনোমেননে তোমাৰ এইখিনি কথা যিখিনি কথা লিখা আছে এই কথাখাৰ এক্সপ্লেইন কৰে কি মুভমেন্ট অফ আয়ন সাপোজ আয়নছ আছে আয়নছৰ মুভমেন্ট ইয়া আয়নছৰ একুমুলেশনছ এক্ৰছ এ মেমব্ৰেন সাপোজ এখন মেমব্ৰেন আছে এগেইনষ্ট দ্য কনসেন্ট্ৰেশন গ্ৰেডিয়েন্ট এলং হৈ গলে কি হ'ব লগে যাব এগেইনষ্ট হৈ গলে কি হ'ব ইটস লাইক হাই টু লো ঠিক তো কোনে এটো যোনটো তোমাৰ ষ্টেটমেন্ট আছে এই ষ্টেটমেন্টটো কোনটো ফেনোমেননে এক্সপ্লেইন কৰে facilitated diffusion passive transport active transport ne osmosis so here ya bhitor correct answer to tumaleke jodi likhisa active transport then this is the correct answer so active transport hobo yar correct answer active transport tomar a statement to tomar define kore next question ase large colorful fragrant flowers with nectar are seen dangor fool colorful fool jabo dhuniya gundho enokwa dhornor flower aru jar nectar ase মিঠা তোমাৰ ৰস থাকে নেক্টাৰ বুলি কয় এনেকুৱা ধৰণৰ ফ্লাৱাৰে কেনেকুৱা ধৰণৰ বস্তু পলিনেশ্যন মানে এনেকুৱা ধৰণৰ ফ্লাৱাৰক তোমাৰ কোনে পলিনেট কৰে ঠিক চাৰিটা অপচন আছে বাৰ্ড ব্যাট উইণ্ড নে ইনসেক্ট এই চাৰিটা অপচনৰ ভিতৰত কোনটো পলিনেটৰে এনেকুৱা ফ্লাৱাৰত যাব যোনটো ফ্লাৱাৰ তোমাৰ ডাঙৰ হয় বিউটিফুল হয় কালাৰফুল মানে ইটস বিউটিফুল দেন তোমাৰ ধুনীয়া স্মেল আছে লগতে তোমাৰ নেক্টাৰ প্ৰডিউস কৰে কাক লাগে নেক্টাৰ কাক লাগে বাৰ্ডক লাগে ব্যাটক লাগে উইণ্ডক লাগে নে ইনসেক্টক লাগে তো ভেৰি সিম্পল আনসাৰ আমি জানো ইনসেক্টক এট্ৰাক্ট কৰিব কাৰণে ফ্লাৱাৰ্ছ বিলাক কি কৰে নিজকে তোমাৰ এডাপ্ট কৰিছে বহুত ফ্লাৱাৰ্ছত বহুত এনেকুৱা এডাপ্টেশ্যন আছে ইনসেক্টক এট্ৰাক্ট কৰিব কাৰণে নহলে ইনসেক্ট হেঁতৰ তাত কিয় আহিব ইনসেক্ট আহিলে ফ্লাৱাৰ কি হয় ফ্লাৱাৰৰ পলিনেশ্যন হয় সেইটো কাৰণে ইনসেক্টক এট্ৰাক্ট কৰিব কাৰণে ফ্লাৱাৰে নিজৰ ভিতৰত
নেক্টাৰ প্ৰডিউচ কৰে যাতে ইনচেক্টে নেক্টাৰ বিচাৰি আহি যাতে ফ্লাৱাৰৰ গাত পৰে আৰু উৰি যাওঁতে যাতে সিহঁতৰ বডিত পলেন লাগি পেলাই আকৌ বেলেগ জেগালৈ ডিছপাৰ্চ হয় ঠিক চ' ইয়াতে কাৰেক্ট আনচাৰ কি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ হ'ব তোমাৰ ইনচেক্ট পলিনেটেড প্লাণ্ট ইনচেক্ট পলিনেটেড প্লাণ্টৰ ফ্লাৱাৰ্ছবোৰ দেখিবা বহুত ডাঙৰ ডাঙৰ ধুনীয়া বিউটিফুল হয় লগতে নেক্টাৰ থাকে ঠিক আৰু এতিয়া আমি এটা নেক্সট কুৱেশ্যনবিলাকলৈ আগবাঢ়িম নেক্সট কুৱেশ্যনবিলাকৰ কাৰণে মই তোমাৰ ৰাতুল ছাৰক মই ক'ম কি নেক্সট ইন দ্য কুৱেশ্যন যাতে ছাৰে এক্সপ্লেইন কৰি দিয়ে ছাৰ অ'কে চ' আমি নেক্সট কুৱেশ্যনটো যদি চাওঁ চ' ইয়াত লিখিছে কুৱেশ্যন নম্বৰ 104 ইন টিচু কালচাৰ এক্সপেৰিমেণ্ট লিভ মেছ'ফিল চেলছ আৰ পুট ইন এ কালচাৰ মিডিয়াম টু ফৰ্ম কেলাছ চ' উই ন' দ্য কেলাছ বস্তুটো কি যে থোপ এটা চেলৰ থোপ এটা এতিয়া কেলাছ তাত থকা প্ৰতিটো চেলেই যাতে এজোপা এজোপা গছ তৈয়াৰ কৰিব পাৰে এজোপা এজোপা যে প্লাণ্ট তৈয়াৰ কৰিব পাৰে তেনেকুৱা ধৰণৰ চেল তৈয়াৰ হোৱা এতিয়া কেলাছত যিবিলাক চেল থাকে চববিলাকৰ পৰাই এজোপা এজোপা গছ হ'ব গতিকে এই যিটো কেলাছ ফৰ্মেশ্যনৰ যিটো প্ৰচেছ টিচু কালচাৰত এই প্ৰচেছটোক আমি কি বুলি কওঁ ডিফাৰেঞ্চিয়েশ্যন ডেভেলপমেণ্ট চেনেচেঞ্চ ডিফাৰেঞ্চিয়েশ্যন এতিয়া ডিফাৰেঞ্চিয়েশ্যন হ'ব নাই ডিফাৰেঞ্চিয়েশ্যন হ'লে সি নতুন গছ তৈয়াৰ হ'বগৈ নোৱাৰিব চেনেচেঞ্চ যিটো আমি এজিং বুলি কওঁ বৃদ্ধাৱস্থা চেনেচেঞ্চৰ পৰা পিছত গছ তৈয়াৰ হ'বৰ কথা নাহে ডেভেলপমেণ্ট বুলিও কোৱা নহয় ইয়াত আহিব ডিফাৰেঞ্চিয়েশ্যন চ' বাই মিনছ অফ ডেট ডিফাৰেঞ্চিয়েশ্যন প্ৰচেছ দ্য চেলছ আৰ আণ্ডাৰগো ফৰ্মেশ্যন অফ ডেট কেলাছ চ' ফ্ৰম ডেট কেলাছ এভৰি চেল প্ৰতিটো চেলেই এজোপা এজোপা গছলৈ যাতে ডেভেলপ হ'ব পাৰে তেনেকুৱা হয় চ' টিচু কালচাৰ এইটো মূল কথা যে এটা চেলৰ পৰাই আমি টিচু কালচাৰ কৰি পেলাই তাতে এটা কেলাছ তৈয়াৰ কৰা হয় থোপ এটা তৈয়াৰ কৰা হয় চ' যিটো প্ৰচেছটো কোৱা হয় ডিফাৰেঞ্চিয়েশ্যন চ' এইটো ৰাইট এনচাৰ হৈছে ডিফাৰেঞ্চিয়েশ্যন চ' নেক্সট কুৱেশ্যন নম্বৰ 105 দ্য হিষ্টৰিক কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি দ্য আৰ্থ ছামিট ৱাজ হেল্ড ইন ৰিঅ' ডি জেনেৰিঅ' ইন দ্য ইয়েৰ চ' আৰ্থ ছামিট আমাৰ যিটো বায়'লজিকেল ডাইভাৰ্চিটিটো মেইনটেইন কৰিবৰ কাৰণে ছাষ্টেইনেবল এটা কণ্ডিশ্যনত ৰাখিবৰ কাৰণে যিটো আৰ্থ ছামিট হয় এটা মিটিং এটা ইণ্টাৰনেশ্যনেল এটা মিটিং য'ত হৈছিলে এইটো ৰিঅ' ডি জেনেৰিঅ'ত যিটো মিটিং হৈছিলে সেইটো কোন চনত হৈছিলে চিধা কুৱেশ্যন সুধিছে ষ্ট্ৰেইট কুৱেশ্যন ইয়াত আমাৰ বেছি ক'বলগীয়া নাই বুজিবলগীয়াও নাই চ' ডেট কনভেনশ্যন ৱাজ হেল্ড ইন ৰিঅ' ডি জেনেৰিঅ' ডিউৰিং 1992 চ' ইয়াত 1992 অপশ্যন 1ত আছে ছেকেণ্ড যিটো আৰ্থ ছামিট হৈছিলে ডেট ৱাজ ইন 2002 সেইটো জহানেছবাৰ্গত হৈছিলে আফ্ৰিকাত হৈছিলে চাউথ আফ্ৰিকাৰ জহানেছবাৰ্গত হৈছিলে 2002 চ' ফাৰ্ষ্ট যিটো আমি আৰ্থ ছামিট বুলি কওঁ গ্ল'বেল আৰ্থ ছামিট যিটো হৈছিলে ইট ৱাজ হেপেন ইন ৰিঅ' ডি জেনেৰিঅ' এণ্ড ডিউৰিং 1992 চ' ডিৰেক্ট কুৱেশ্যন এইটো আমি মনত ৰাখিলেই হয় দেন নেক্সট কুৱেশ্যনত আমি যদি যাওঁ ডিউৰিং দ্য পিউৰিফিকেশ্যন প্ৰচেছ ফৰ ৰিকম্বিনেণ্ট DNA টেকন'লজি এডিশ্যন অফ চিল্ড ইথানল প্ৰেচিপিটেট আউট যেতিয়া আমি DNA টেকন'লজিত DNA এক্সট্ৰেক্ট কৰিবলৈ যাওঁ DNA ক্ৰম'জোমত থাকে ক্ৰম'জোমত অকল DNA নাথাকে DNAত লগতে তাত RNA থাকে প্ৰ'টিন থাকে বাকী কেমিকেলবিলাক অৰ্গেনিক মেটাৰবিলাকো কাৰ্বহাইড্ৰেট এনেকুৱা ধৰণৰ বস্তুবিলাক তাৰ লগত থাকে গতিকে আমি যেতিয়া DNA এক্সট্ৰেক্ট কৰিব বিচাৰোঁ ক্ৰম'জোমত থকা এই বাকীবিলাক বস্তু আমি বাই মিনছ অফ এনজাইমেটিক ট্ৰিটমেণ্ট উই কেন ছেপাৰেট আউট দেম সেই বাকীবিলাকক আমি যেনেকৈ প্ৰ'টিনটো প্ৰ'টিনেজ এনজাইমৰ দি ছেপাৰেট কৰা হয় RNAটো RNAজ এনজাইম দি পেলাই আমি ছেপাৰেট কৰোঁ চ' প্ৰতিটো বস্তু ছেপাৰেট কৰিবৰ কাৰণে এনেকৈ এনজাইম ইউজ কৰা হয় আৰু আল্টিমেটলি যেতিয়া আমি DNAটো পাম DNAটো কনচেনট্ৰেট কৰিবৰ কাৰণে প্ৰেচিপিটেট কৰিবৰ কাৰণে কি কৰা হয় চিল্ড ইথানৰ আটাইতকৈ ঠাণ্ডা ইথানল আমি তাত দিওঁ চ' DNA এক্সট্ৰেকশ্যনৰ কাৰণে আমি চিল্ড ইথানলটো ব্যৱহাৰ কৰা হয় এতিয়া ইয়াত চোৱা হিষ্টন প্ৰ'টিন পলিছেকেৰাইড RNA এইবিলাক আমি পিউৰিফিকেশ্যনৰ প্ৰথমতে এইবিলাক আঁতৰাই দিয়া হয় বাই মিনছ অফ এনজাইমেটিক ট্ৰিটমেণ্ট ডেট আৰ গেট ৰিমুভড চ' চিল্ড ইথানল ডেট আৰ ইউজিং ফৰ দ্য পিউৰিফিকেশ্যন অৰ precipitation of the DNA. So it is option 1. That is the correct answer. So next, if we go to the next question. Next question, you see, I want to enlarge it. The next question is again, question number 107.
how many ATP and NADPH2 are required for synthesis of one molecule of glucose during Kelvin cycle. Kelvin cycle আমি জানো ফটোসিনথেসিসৰ যেটো ডাৰ্ক ৰিয়েকশন য'ত গ্লুকোজ তৈয়াৰ হয় এটা গ্লুকোজ মলিকুলত 6টা কাৰ্বন থাকে so 6টা কাৰ্বন ডাইঅক্সাইডও পাহে so during the fixation of 6 carbon dioxide how many ATP and NADPH2 that are required যদি আমি চাও যে এটা কাৰ্বন ডাইঅক্সাইডৰ কাৰণে for one carbon dioxide if you see for one carbon dioxide total 3 ATP and plus 2 NADPH2 that are required for fixation of one carbon dioxide. It আমাক 6টা carbon dioxide fixation হ'ব লাগিব so 6 ৰে multiply কৰিলে হ'ল 6 into 3 18 ATP আহিব 6 into 2 12 NADPH2 so এটা carbon dioxide fixation যদি 3টা ATP আৰু 2টা NADPH2 লাগে 6টা carbon dioxide during the formation of one glucose 6 carbon dioxide required to fixed so for the fixation of 6 carbon dioxide during the formation of glucose how many ATP total 18 ATP and 12 NADPH2 আমি অপশনত চাও কোনটো অপশন আছে first option that one given as 18 ATP and 12 NADPH2 that are required for fixation of 6 carbon dioxide during the formation of a glucose molecule so okay so question number 107 option 1 then question number 108 in the equation of GPP minus R is equal to NPP gross primary productivity minus R is equal to net primary productivity আমি ইকোলজি সিস্টেমৰ পৰা আমি পাওঁ ইকোলজিত এইখিনি আছে প্ৰডাক্টিভিটি কথাখিনি সো ইকোলজি চেপ্টাৰত এইখিনি পাওঁ যে গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি তাৰমানে এটা প্ৰডিউচাৰ লেভেলত ধৰা যিয়ে ফুড প্ৰডাকশ্যন কৰে তেওঁলোকে টোটেল কিমান প্ৰডাক্টিভিটি বা টোটেল প্ৰডাকশ্যন কিমান কৰে টোটেলখিনিক আমি একেলগে কওঁ গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি আৰু সেই প্ৰাইমেৰী লেভেলত প্ৰডিউচাৰবিলাকে যেতিয়া প্ৰডাক্টবিলাক তৈয়াৰ কৰে তেহেঁতে কিছুমান খৰচো কৰে তেহেঁতৰ নিজৰ কামবিলাকৰ কাৰণে কিছুমান খৰচো কৰে সেই খৰচখিনি বাদ দি পেলাই যিখিনি থাকি যায় সেই থাকি যোৱাখিনিক আমি কওঁ নেট প্ৰাইমেৰী প্ৰডাক্টিভিটি যেনেকৈ আমি কাৰোবাৰ পৰা টকা ধাৰলৈ লৈছোঁ আকৌ আমি নিজে পালোঁ ধৰিলা কাৰোবাৰ পৰা টকা 10 টকা ভাল ধাৰলৈ ল'লোঁ আৰু আমি নিজে ইনকম কৰি ল'লোঁ 20 টকা চ' আমাৰ ইনকমটো হ'ল 20 টকা কিন্তু আমি কাৰোবাৰ পৰা যে 10 টকা ধাৰলৈ লৈছিলোঁ তাক কিন্তু বাদ দিলে আমাৰ নেটটো থাকিব প্ৰফিটটো থাকি যাব চ' তেনেকুৱা ধৰণৰ কথা ইয়াত যে গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি মাইনাছ আৰটোৱে কি ৰিপ্ৰেজেণ্ট কৰে সেইটো বুজাইছে ইয়াত চ' আৰ ইজ হোৱাট ইয়াত আমাৰ কুৱেশ্যনটো হৈছে আৰ হিয়াৰ ইজ চ' আৰটো কি হ'ব ৰেছপিৰেটৰী কোৱেশ্যন ৰেছপিৰেটৰী লছ ৰিপ্ৰডাক্টিভ এল'কেশ্যন এণ্ড ফটোচিন্থেটিকেলি এক্টিভ ৰেডিয়েশ্যন এইটোতো ডাইৰেক্ট নাহেই ফটোচিন্থেটিকেলি এক্টিভ ৰেডিয়েশ্যনৰ কথাটো ইয়াত নাহেই ৰিপ্ৰডাক্টিভ এল'কেশ্যনৰ কাৰণেও কথাটো নাহে respiratory question that is a ratio between formation of carbon dioxide and utilization of oxygen during respiration time so it is a ratio eta ami jitu ko respiratory loss ei r to amak bujaise respiratory loss so for this question option number 2 respiratory loss so that represent the r okay so question number 108 right answer hobo option 2 ami jikhon পেপাৰ আমি ডিছকাছ কৰি আছোঁ ডেট ছিৰিজ ইজ F1 ছিৰিজ তোমালোকক মই এবাৰ ৰিপিট কৰিছোঁ আকৌ এবাৰ তোমাক কৈছোঁ এইটো যে এইখন আমি F1 ছিৰিজৰ পেপাৰ লৈছোঁ F1 ছিৰিজৰ কুৱেশ্যন চব পেপাৰতে একেই আছে গোটেইখিনি পেপাৰ খালি পজিশ্যনটো বেলেগ বেলেগ হ'ব পাৰে বা অপশ্যনবিলাকৰ পজিশ্যন বেলেগ বেলেগ হ'ব পাৰে এনেকৈ দিয়া আছে গতিকে আমি F1 পেপাৰত এইখিনি চাই আছোঁ বাকীখিনি পেপাৰটো তোমালোকে মিলাই ল'ব পাৰিবা অ'কে নেক্সট কুৱেশ্যন 109 that is interesting from the biotechnology part or etu eta question the gene transfer about question in gene gun method used to introduce an alien DNA into host cells microparticles of trace metal are used the gene gun method that is one gene transferring method without using any vectorless gene transfer boli koa hoy jetu eta gene gun method eta notun method jot ডিজায়াৰ্ড জিন এটা আমি কোনোবা এটা চেলত আমি ইন্ট্ৰডিউচ কৰিব পাৰোঁ ভৰাই দিব পাৰোঁ
সো জিন গান মেথডত কি কৰে ডিজায়াৰ্ড জিনটো আমি এটা মেটেলিক পাৰ্টিকুলাৰ ওপৰত কোটিং কৰি সো উইথ দ্য হেল্প অফ a gun we can insert the cell inside the cell we can insert that gene okay so yet ami metallic and substance use kora hoy ki use kora hoy hetu kotha kodise so in gene gun method we know so the metallic substance which are using for transferring the desired gene that is tungsten and gold particle which are coated with desired gene bombarded inside to a cell with the help of a gun সাধাৰণতে হিলিয়াম গান বুলি এটা গান ইউজ কৰা হয় সো হিলিয়াম গানৰ যোগেদি ডিজায়াৰ্ড জিনটো টাংষ্টেন পাৰ্টিকলৰ ওপৰত কোটিং কৰি পেলাই বম্বাৰ্ড কৰি দিয়া হয় ভিতৰলৈ সোমাই দিয়া হয় টাংষ্টেন বা গোল্ড পাৰ্টিকল এই দুটাই ইউজ কৰা হয় সো ফৰ দিছ পাৰ্টিকুলাৰ কুৱেশ্যন সো এনচাৰ ইজ অপশ্যন 2 দেন another question that are asking from the this one that is asking from the genetics or a question the phenomenon of pleiotropism refers to আমি এটা বস্তু পাইছো pleiotropic gene that are given in your genetics part so pleiotropic gene মানে কি বিভিন্ন ধৰণৰ জিন আছে ডুপ্লিকেট জিন আছে কিউমুলেটিভ ডুপ্লিকেট জিন আছে এপিষ্টেটিক জিন আছে কমপ্লিমেণ্টাৰী জিন আছে সাপ্লিমেণ্টাৰী জিন আছে pleiotropic gene that kind of a gene so what is the pleiotropic gene বা pleiotropism মানে কি বুঝায় সো অপশনবিলাক কি দিছে presence of two alleles each of the two genes controlling a single trait যদি আমি এটো অপশন চাও যে দুটা এলিল বেলেগ বেলেগ জিনৰ একচুয়ালি সো একটা ট্ৰেইট ৰিপ্ৰেজেন্ট কৰে একটা ট্ৰেইটই বুঝায় সো এনেকুৱা ধৰণৰ জিন দুটা জিনে বেলেগ বেলেগ জিন কিন্তু ক্যাৰেক্টাৰ একেটাই শো কৰে এইবিলাকক আমি ডুপ্লিকেট জিন বুলি কওঁ ওকে a single gene second option a single gene affecting multiple phenotypic expression so eketa gene beleg phenotypic expression affect kore so they are having different phenotypic expression of same gene so ei gene to ami ko actually pleiotropic gene etu genok ami pleiotropic gene boli ko pleiotropism actually etu pa hai okay baki kita jodi chao mo baki kita ko bicharu more than two genes affecting a single character so etatke beshi gene jodi eketa character show kore তাক আমি কি বুলি কম হ্যাঁ একেটা ক্যারেক্টার যদি বেলেগ বেলেগ জিনে একেটা ক্যারেক্টার কন্ট্রোল করে বেলেগ বেলেগ জিন লাগে তাৰ মানে এটো কেনেকৈ একচুয়ালি কোৱা হয় পলিজেনিক ট্ৰেইট সেভারাল জিন কন্ট্রোলিং দ্য সেম ক্যারেক্টার পলিজেনিক ট্ৰেইট হ্যাঁ কেইবাটাও জিনে এটো কন্ট্রোল কৰে পলিজেনিক ট্ৰেইট বুলি কয় প্ৰেজেন্স অফ এ সেভারাল এলিলস অফ সিঙ্গল জিন একেটা জিনৰ যদি কেইবাটাও এলিল থাকে দুটাতকৈ বেছি এলিল থাকে যেটোক আমি কওঁ মাল্টিপল এলিল হেভিং জিন so baki kita kon noy pleiotropism বুঝাইছে a single gene having multiple phenotypic expression so that is the correct answer for pleiotropism okay then next question to amar meme sabo so next question so the next question la ahim ami next question তোমার এটা একটা assertion and reason based question হয় প্রথমটা স্টেটমেন্ট আছে সেই স্টেটমেন্টৰ এটা রিজন দিয়া আছে নাও তুমি বিচাৰি ওলাব লাগে কি কোনটো মানে দুটা স্টেটমেন্টে কারেক্ট হয় ইয়া কোনবা এটা ইনকারেক্ট হয় ইয়া ফার্স্ট স্টেটমেন্টৰ সেকেন্ড স্টেটমেন্ট তাৰ রিজন হয় নে নহয় সেইখিনি কথা ওলাব লাগে সো আমি চাও ফার্স্ট স্টেটমেন্ট কি দিয়া আছে ইন assertion late wood has fewer gyllary element with narrow vessels late wood মানে জুমলা wood তোমার autumn seasonত grow হয় ইয়া তুমি কবা আমি কব পাৰো কি ঠান্ডা টাইমত তোমার জুমলা wood তোমার grow হয় have fewer gyllary element মানে xylem কি এলিমেন্ট আছে xylem তোমার আছে ট্ৰেকাইড হয়নে ভেসেলস xylem fiber and xylem parenchyma এই চাৰিটা মিলি পেলা তোমাৰ gyllary element হৈছে তো কৈছে কি late wood has fewer বহুত কম gyllary element আছে with narrow vessels আৰু vessels বোৰ খুব সৰু সৰু হয় বুলি কৈছে এই স্টেটমেন্টটো কারেক্ট হয় নে নহয় প্ৰথমতে আমি হেতু চাম ঠিক সো এই স্টেটমেন্টটো হল কারেক্ট বিকজ জুমলাক লেট উড থাকে জুমলাক অটম সিজনত তোমাৰ উড ব্লাক তোমাৰ গ্ৰো হয় ইয়া উড ব্লাক তোমাৰ একচুয়ালি ডেভেলপড হয় হেবিলাক উডত তোমাৰ জাইলাৰী এলিমেন্ট মানে ট্ৰেকাইড ভেসেলস জাইলাম ফাইবার জাইলাম প্যারেনকাইমা বহুত কম পোৱা যায় আৰু ভেসেলছবোৰ বহুত সৰু সৰু হয় নেৰো হয় সৰু হয় তো এই স্টেটমেন্টটো হল কারেক্ট এটা এই কারেক্ট স্টেটমেন্টটোৰ এটো ৰিজন হয় নে নহয় সেকেন্ড তোমাৰ ৰিজন দিয়া আছে হেতু ইয়াৰ ৰিজন হয় নে নহয় ইয়াত কি লিখা আছে ক্যাম্বিয়াম ইজ
is less active in winter? কিয় তোমাৰ নেৰো ভেসেলছে কিয় কম জাইলাৰী এলিমেন্ট থাকে লেট উডত লেট উডবিলাকত তোমাৰ কম জাইলাৰী এলিমেন্ট সেইকাৰণে থাকে কাৰণ ক্যাম্বিয়াম ঠাণ্ডা দিনত বহুত কম এক্টিভ হয় ক্যাম্বিয়াম যদি এক্টিভে নহয় দেন তোমাৰ জাইলাৰী এলিমেন্ট কমে থাকিব সো ইয়েস দিস ইজ দ্য কারেক্ট স্টেটমেন্ট এন্ড এট দ্য সেম টাইম এটু এই স্টেটমেন্টটো রিজন হয় ঠিক এটু যোনটো ৰিজন দিছে ইট ইজ আ কাৰেক্ট ৰিজন অলছো ষ্টেটমেণ্টটো কাৰেক্ট হয় লগতে ইয়াৰ কাৰণটো ৰাইট হয় মানে যোনটো ৰিজন দিছে কি লেট উডত তোমাৰ খুব কম জাইলাৰী এলিমেণ্ট থাকে আৰু ভেসেলছবিলাকৰ চাইজ সৰু কাৰণ ক্যাম্বিয়াম বহুত লেছ এক্টিভ থাকে তোমাৰ ঠাণ্ডা দিনত সো দিছ ইজ আ কাৰেক্ট আনচাৰ কাৰেক্ট ৰিজন সো এটা আমি গম পালোঁ কি এ এণ্ড আৰ both are correct and R is also the reason of A. So you have to just find out which one is the correct option. Pratham likha ase both A and R are true but R is not the correct explanation of A. R and A to true mane tomar correct statement boli koise kintu R correct explanation nohoy boli koise. So etu to nohobo karon ami gom palu ki R is the correct explanation for A. Duta statement right tar logote R is giving the reason for A. A is true but R is false etu nohobo. A is false, R is true, A2 nohobo. Both A and R are true and R is the correct explanation of A. A and R duta statement correct, tar logote R tumar correct explanation hoy A. Right? So option number 4 is the correct answer. Now let's move to the next page. Acha, next page is tumar question ase etu amar sare tumalok help koribo to get the answer. So okay. So question number 112. খুব সিম্পল কুৱেশ্যন এণ্ড ইট ইজ ফ্ৰম দ্য বেচিক পাৰ্ট চেল বায়'লজি আমি আৰ্লি ক্লাছৰ পৰাই আমি পঢ়ি আহিছোঁ চেলৰ ষ্ট্ৰাকচাৰ চেলৰ ডিভিজন এই গোটেই বস্তুখিনি আমি পঢ়ি আহিছোঁ তাৰ পৰাই কুৱেশ্যন আহিছে আৰু আটাইতকৈ চিম্পুল আটাইতকৈ ইজিয়েষ্ট কুৱেশ্যন বুলি মই ক'ম যে এই বায়'লজি পেপাৰখনৰ আটাইতকৈ ইজিয়েষ্ট কুৱেশ্যন আমাক সুধিছে কি এমং ইউকেৰিঅটছ সংকোষকেন্দ্ৰীয় চেলত ৰেপ্লিকেশ্যন অফ DNA টেক প্লেচ ইন replication of DNA that মানে DNA বিলাকৰ ডাবলিং হোৱা যিটো প্ৰচেছ সিনথেসিস হোৱাৰ যিটো প্ৰচেছ আমি যেটো ৰেপ্লিকেশ্যন বুলি কওঁ কেতিয়া হয় কোনটো ষ্টেজত হয় সংকোষকেন্দ্ৰীয় চেলত আমাৰ এটা প্ৰপাৰ চেল চাইকেল আছে ডিফাৰেণ্ট ফেজেছ আছে G1 S phase G2 M phase C phase এনেকৈ ফেজবিলাক আছে সো DNA replication আমি সকলোৱে জানো সো দ্যাট ওয়ান হ্যাপেন ডিউৰিং দ্য S phase সিনথেসিস ফেজ সেই S phase প্ৰথম অপশ্যনটো আমাক দিয়া আছে G1 phase কি হয় G1 phase cellor growth হয় excessive growth of the cell during the G1 G2 phase the proteins are synthesized which are required for the cell division যিবিলাক protein cell division সহায় কৰে fibrous protein বিলাক tubulin protein myosin protein এনেকুৱা fibrous protein বিলাক synthesis হয় G2 phase বিশেষকৈ আৰু M phase মানে division phase গতিকে DNA replication that is the most important event of the cell life that one happen during S phase of the cell cycle. So our option to number 1. Then from the botany part again, ma'am will take the question. Next question tomar family based question hoy plant je family bur thake ami porisu saita family ami plant kingdom ami porisu that is Fabaceae Solanaceae Liliaceae kotha likha ase ahasun sao question to ki khudise regarding this three family yat koise family Fabaceae differ from Solanaceae and Liliaceae okay yat koise ki family Fabaceae family juntu ase that is a P family no P example asile different from Solanaceae and Liliaceae Solanaceae tumar janeka tumar bengena hegol bilahi hegol right and tumar Liliaceae lily full right differ yes it's this statement is right differ with respect to the statement pick out the characteristics specified to the family Fabaceae but not found in Solanaceae and Liliaceae etia with respect to the statement respected ami এনেকুৱা এটা স্পেসিফিক ক্যাৰেক্টাৰ ওলাব লাগিব যোনটো Fabaceae family to পায় কিন্তু Solanaceae and Liliaceae family না পায় right you got the question now side option dia ase ki enuka kuntu characteristics stamenor logot related juntu stamen mane kon stop yeah stamenor logot related juntu tumar Fabaceae family paয় কিন্তু Solanaceae ya Liliaceae na paয় right to tumarko jodi floral characteristics monot ase ya floral formula monot ase tumarke definitely you can give the answer First option polydelphous and epipetalous stamen polydelphous mane jar tumar dutatke besi tumar stamenor gut ase right stamen block ki hoy thake enekwa ke tumar log lagi thake hoy na porisilu ami enekwa ke je basic ke je thake tumar stamenor tumar je basic group bandhi ase enekwa ke they are called as polydelphous and epipetalous
ষ্টেমেন মানে কেতিয়াবা কি হয় ফ্লাৱাৰত পিটেল থাকে যে পিটেলত তোমাৰ ষ্টেমেনবোৰ এনেকুৱাকৈ পিটেলতে লগ লাগে দেট ইজ কল্ড এপিপিটেলাছ কণ্ডিশ্যন চ' প্ৰথম ষ্টেটমেণ্টটো নহ'ব কাৰণ ফেবিচি তোমাৰ পলিডেলফাছ যোনবা তোমাৰ মানে তোমাৰ এটা দুটাতকৈ বেছি তোমাৰ ষ্টেমেনত তেনেকুৱা গ্ৰুপ নাবান্ধে চ' ফাৰ্ষ্ট ষ্টেট এইটো ভুল হয় এণ্ড এপিপিটেলাছৰ সেইটো এইবিলাক কণ্ডিশ্যন আমি নকওঁ কাৰণ প্ৰথমটো যিহেতু ভুল হয় তো বাকীখিনি আমি নাচাওঁৱে তো ফাৰ্ষ্ট ষ্টেটমেণ্ট যিহেতু ভুল হয় তাৰমানে এইটো ষ্টেটমেণ্ট কাৰেক্ট নহয় নেক্সট মনোডেলফাছ বুলি কৈছে এণ্ড মনোথেকাছ এন্থাৰ বুলি কৈছে চ' মই কৈ দিছোঁ কি ফেবিচি ফেমিলিত মনোডেলফাছো নহয় মনোডেলফাছ মানে অকল ষ্টেমেনৰ এনেকুৱাকৈ এটাই গ্ৰুপ আছে So this is called monodelphous, but monodelphous condition পোৱা নাযায় and monothecous anther. Monothecous anther মানে হ'ল তোমাৰ এটা anther কথা যদি কওঁ anther তোমাৰ এনেকুৱাকৈ দুটা লোব থাকে আৰু এটা এনেকুৱা এৰিয়া থাকে যাক আমি থেকা বুলি কওঁ so এটা লোবত তোমাৰ দুটা থেকা থাকে that is didelphous. ইয়াত কৈছে কি এটা লোবত অকল এটাই থেকা আছে সেইটো নহয় so this is not a correct for Fabaceae family. So এটা লোবত এটা থেকা নাই এটা লোবত তোমাৰ দুটাই তোমাৰ পায় right so এইটো second option to তোমাৰ correct নহয় epiphyllus মানে কিছুমান flowers so তোমাৰ petal and sepal বেলেগ নাথাকে এটাই থাকে that is called tipple যদি তোমাৰ stamen এনেকুৱাকৈ tipple-ত লাগি আছে this is a tipple stamen তোমাৰ ডাইৰেক্টলি তোমাৰ tipple-ত লাগি আছে then that condition is called epiphyllus তো epiphyllus condition তোমাৰ Fabaceae মানে তোমাৰ Fabaceae লগত এনেকুৱা নহয় so diathecous anther তো আছিলে but epiphyllus condition পোৱা নাযায় যিহেতু so এইটো ষ্টেটমেণ্টটো কাৰেক্ট নহ'ব নেক্সট থাকি গ'ল এটাই অপশ্যন তাৰমানে লাষ্ট অপশ্যনটো হ'ব কাৰেক্ট diadelphous তাৰমানে ষ্টেমেনৰ এনেকুৱাকৈ দুটা গোট বান্ধে য'ত এনেকুৱাকৈ ষ্টেমেনৰ তোমাৰ দুটা গ্ৰুপ থাকিব so এইটো কণ্ডিশ্যন তোমাৰ পোৱা যায় ক'ত Fabaceae ফেমিলিত এণ্ড diathecous anther মানে এন্থাৰ তোমাৰ এনেকৈ দুটা লোব থাকে তাতে তোমাৰ এটা লোবত দুটা তোমাৰ থেকা তুমি বিচাৰি পাবা মানে টোটেল কেইটা থাকিব চাৰিটা বাট এটা লোবত তোমাৰ দুটা থাকিব চ' diathecous anther so last option is the correct option ঠিক last is the correct answer next exile placentation is observed in now placentation বহুত কেইটা টাইপ আমি পঢ়িছিলোঁ exile placentation মানে যেতিয়া তোমাৰ কি হয় এনেকুৱাকৈ বাউণ্ডৰী থাকে আৰু তোমাৰ অভিউলবোৰ যোনবিলাক পিছলৈ গৈ পেলাই চিড হয়গৈ এইবিলাক তোমাৰ মাজত ফৰ্ম হয় এইটো কয় exile placentation এই exile placentationটো ক'ত দেখা যায় আমি চাওঁ এতিয়া exile-টো তোমাৰ এইটো যোনটো আছে এইটো ক'ত দেখা যায় চাওঁ হা আমি তলৰ পৰা ষ্টাৰ্ট কৰোঁ মাষ্টাৰ্ড কুকুম্বাৰ প্ৰাইম ৰ'জ China rose, petunia, lemon, tomato, dianthus, pea, China rose, beans and lupine. তো এইকেইটা আপোনাৰ কাৰেক্ট অপশ্যন কোনটো হ'ব য'ত তিনিটাৰে তোমাৰ exile presentation তুমি দেখা পাবা নেমু টেঙাটো আমাৰ ঘৰে চবে খায়ে চ' নেমুত তোমালোকে এনেকুৱা ধৰণৰ presentation তোমালোকে দেখা পাবা China rose বহুতৰ ঘৰত আছে কেতিয়াবা যদি চান্স পোৱা এবাৰ তোমালোকে কাটি চাবা তাত কেনেকুৱা ধৰণৰ প্ৰেজেণ্টেশ্যন দেখা পোৱা তোমালোকে চাবা কি তাতো exile presentation আছে এণ্ড লাষ্ট ইজ পেটুনিয়াটো তোমাৰ exile presentation আছে চ' দ্য কাৰেক্ট আনচাৰ ইজ দ্য থাৰ্ড ওৱান এই লাষ্টৰ নম্বৰটোত এই থাৰ্ড নম্বৰ যোনটো তোমাৰ তিনিটা অপশ্যন আছে তিনিটাতে তোমাৰ exile presentation দেখা যায় Next, identify the pair of heterosporous pteridophyte among the following. Heterosporous মানে তোমাৰ pteridophyte বিলাকত তোমাৰ homosporous থাকে মানে both male and female তোমাৰ spores থাকে তাৰ মাজত কোনো distinguish তোমাৰ মানে shapeত sizeত কোনো তোমাৰ তাত তোমাৰ কোনো distinction তোমাৰ নাথাকে তুমি ধৰিব নোৱাৰিবা কোনটো male হয় কোনটো female হয় কাৰণ shape and size same হয় কিন্তু heterosporous মানে কি হয় তাত তোমাৰ shapeত অলপ তুমি differences দেখা পাবা male spore বিলাক অলপ সৰু হয় female spore বিলাক তোমাৰ ডাঙৰ হয় so there is a difference in the size of the spore so এনেকুৱা ধৰণৰ spore বহুত কম তোমাৰ প্লান্ট মানে কম তোমাৰ হেড দেখা যায় সো ইউ হ্যাভ মানে বহুত সিলেক্টিভ তোমাৰ এক্সাম্পল দিয়া আছে বুকত এণ্ড দ্যাটছ ৱাই আনসাৰটো বিচাৰিলে বহুত সহজ The first answer is the correct answer that is Scelaginella and Salvinia. Scelaginella and Salvinia তোমালোকৰ NCERT পৰা স্পেচিফিক্যালি লিখা আছে কি এইটো তোমাৰ হেটেৰোস্পোৰাছ তোমাৰ দুটা বেলেগ টাইপৰ স্পোৰ্ছ পোৱা যায় কাৰণ বহুত কম টেৰিডোফাইটবিলাকতে তোমাৰ হেটেৰোস্পোৰাছ যোনটো মানে তোমাৰ হেৰি আছে দেখা যায় দ্যাটছ ৱাই বহুত স্পেচিফিক তোমাৰ এক্সাম্পল দিয়া আছে চ' দ্য কাৰেক্ট আনচাৰ ইজ Scelaginella and Salvinia Salutum হয় Salvinia হয় ইয়াত Salvinia আছে কিন্তু Salutum লিখা আছে চ' দিছ ইজ নট দ্য কাৰেক্ট আনচাৰ Salvinia আছে কাৰণ লগত আকৌ তোমাৰ Equisetum লিখা আছে চ' এগেইন দিছ ইজ নট দ্য কাৰেক্ট আনচাৰ কাৰণ ইয়াত কৈছে দুটাই হ'ব লাগিব তো ইয়াত এটাটো আছে কিন্তু নেক্সটটো তোমাৰ হোমোস্পোৰাছ হয় ইয়াত আকৌ তোমাৰ এইটো আছে বাট নেক্সট তোমাৰ হোমোস্পোৰাছ হয় Scelaginella আছে কিন্তু আকৌ লাইকোপডিয়াম দিয়া আছে যোনটো আকৌ তোমাৰ হোমোস্পোৰাছ হয় ঠিক তো সেইকাৰণে this is the correct answer যে দুটাই তোমাৰ কেনেকুৱা হয় heterosporous হয় ঠিক now let's move to the next question next question তোমালোকে সাৰে তোমালোকক next question টো বুজাই দিব next question so regarding the thickness of ozone in a column of air in the atmosphere is measured in terms of
তো ওজনৰ থিকনেছ আমি জানো যে আমাৰ এয়াৰত ওজন আছে ওজন ফ্ৰম ইট ইজ প্ৰডিউচ ফ্ৰম দ্য মলিকুলাৰ অক্সিজেন উইথ দ্য হেল্প অফ আল্ট্ৰাভায়োলেট ৰেডিয়েশ্যন অফ ফ্ৰম দ্য ছান ছানৰ পৰা যিখিনি আল্ট্ৰাভায়োলেট ৰেডিয়েশ্যন আহে সেইটোৰ পৰাই ফৰ্মেশ্যন অফ ওজন এজ ৱেল এজ ব্ৰেকডাউন অফ ওজন দুইটা বস্তু চলি থাকে ফৰ্মেশ্যন এজ ৱেল এজ ডিপ্লিশ্যন চ' দুইটা বস্তু ইউ ভি ৰেডিয়েশ্যনৰ প্ৰয়োজন হয় চ' অ'কে চ' আমি ওজনটো আমাৰ ক'ত আছে আমাৰ এটমস্ফিয়াৰত আমি যদি চাওঁ ট্ৰপস্ফিয়াৰতো ওজন থাকে ষ্ট্ৰেটস্ফিয়াৰতো ওজন থাকে আৰু এটা কথা কৈছে যে ওজন কিছুমানক বেড ওজন বুলি কয় কিছুমানক গুড ওজন বুলি কোৱা হয় যে ওজন যদি আমাৰ ট্ৰপস্ফিয়াৰত থাকে তাক আমি বেড ওজন বুলি কওঁ আৰু যদি ষ্ট্ৰেটস্ফিয়াৰত থাকে তেতিয়াহ'লে আমি কওঁ এইটো গুড ওজন ওজন লেয়াৰ ইট প্ৰিভেণ্ট penetration of ultraviolet radiation from the sunlight to the our earth surface so ozone amak ultraviolet radiation to penetrate hoy ohat badha di ase ultraviolet radiation to ahile ami jano je that may causes serious effect to us all the living beings of the nature gotike he ozone to amar atmosphere mane tolor pora ekdom upor leke jitu column take atmosphere airot jitu ozonor column take etu ami keneke johotar unit to ami kilo so ইয়াত যদি চাওঁ আমি অপশ্যনবিলাক যদি চাওঁ ডেচিবেল দিছে ডেচিবেল ডেটা ইউজিং ফৰ মেজাৰিং দ্য চাউণ্ড মেজাৰ কৰিবৰ কাৰণে ডেচিবেল ইউজ কৰা হয় ডেকামিটাৰ এইটো লেংথ মেজাৰ কৰিবৰ কাৰণে ইউজ কৰা হয় কিলোবেজ ডেটা ইউজিং ফৰ দ্য মেজাৰিং দ্য নাম্বাৰ অফ নিউক্লিঅটাইড বেচেছ ইন দ্য DNA RNAs কিলোবেজ সেইটো তেনেকৈ আমি ইউজ কৰা হয় ডপচন ইউনিট that are specifically used for the measuring the ozone present in our air Dobson unit to সাধাৰণতে আমি ওজন মেজাৰ থিকনেছ টু মেজাৰ কৰিবৰ কাৰণে আমি ইউজ কৰোঁ গতিকে ইয়াত আমাৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন 4 Dobson unit then another question given from the botany part directly so I'm giving that on Next question সুধিছে তোমাৰ what is the function of tassel in the corn cob tassel তোমাৰ কৰ্ণৰ তোমাৰ মেল ফ্লাৱাৰ হয় তো মেল ফ্লাৱাৰৰ কি কাম হ'ব মেল ফ্লাৱাৰ কি সিড তোমাৰ ৰক্ষা কৰিব মেল ফ্লাৱাৰ তোমাৰ ইনসেক্টক এট্ৰাক্ট কৰিব মেল ফ্লাৱাৰ কি কাম হ'ব obviously the function is related with pollen মেল ফ্লাৱাৰৰ কামখিনি তোমাৰ পলেনৰ লগত ৰিলেটেড আছে তাৰমানে লাষ্টৰ দুটা অপশ্যনটো নহবই তো পলেনৰ লগত ৰিলেটেড দুটা অপশ্যন আছে টু ট্ৰেপ দ্য pollen grain টু ডিসপাৰ্স pollen grain ডিসপাৰ্সলৰ কাৰণে air is the medium মানে air is the agent বতাহে তোমাৰ কি কৰে pollen grain খিনি উৰাই লৈ যায় তো what is the then এটো যদি অপশ্যন তোমাৰ আমি কাটি দিটো কোনটো অপশ্যন থাকি গল that is to trap the pollen grain হেতে কি কৰে pollen grain produce কৰে because they are the male flower কি কৰে pollen grain produce কৰিব so the option number 1 is the correct answer now let's move to the next set of questions ইয়াত খুদিছে তোমাৰ মলত ডাউন কৰি দিছো This question is from Bryophytes, that is from the plant kingdom. এটা তোমাৰ assertion and reason আছে এটা statement দিয়া আছে আৰু তাৰ তলত তাৰ reason টা দিয়া আছে প্ৰথমতে চাব লাগিব কি দুটা statement কাৰেক্ট হয় না তাৰছ আকৌ চাব লাগিব কি যোনটো reason দিয়া আছে তো সঁচাকে তাৰ reason হয় না নহয় the first statement is given as the assertion ki diya the first stage of gametophyte in the life cycle of moss ki hoy bryophyte hoy is protonema stage tomalko jodi monot ase if you remember jontu tumar sporophyte thake capsule thake no capsule bhitor tumar spore produce hoy hana meiosis kori plus spore produce hoy aru spore pra tumar ki ulai protonema ulai remember the life cycle of bryophyte that is a moss hoy to ei spore khini ko pra ase capsule por ase aru spore khini pa ki ulase tumar protonema and what it will do it will give rise to agole go pla gamete produce koribo so jihetu tumar protonema agole go pla gamete produce koribo pare so it is the first gametophyte ঠিক so the prothom junu statement ase to whole correct ta reason ki likha ase ki protonema develop directly from the spore mo koiswe et ko par developed hoise spore par developed hoise produce in capsule this is a capsule sporophyte capsule so the second statement is also correct and is the second statement is the reason of the assertion etu ma jono second statement likha ase yar reason hoy na sao ma milai sa the first stage of gametophyte in the life cycle of moss is protonema stage because protonema develop directly from the spore produced in the capsule yes we can say that both A and R are correct but R is not the correct option of A etu no hobo because R is the correct explanation of A ठीक next
A is correct but R is not. আমি গম পালো দুটাই correct হয়. A is not correct, R is correct. এটো নহব. Both A and R are correct and R is the correct option of A. So this will be the correct option because A and R দুটাই correct হয় আৰু R তোমার correct reason হয় of the first statement. ঠিক next কৈছে next আগো তোমার statement 1 statement 2 দিয়া আছে. The forces generated transpiration can lift a xylem size column of water over 130 meter height. কৈছে যোনটো transpiration সময় যোনটো force generate হয় that force can pull the water near about 130 meter height. ইমান ওপৰলে টানিব পাৰে বুলি কৈছে. Is this statement is correct? The statement is correct. তোমালোকে যদি চোৱা কি ট্ৰান্সপিৰেশ্যনৰ কাৰণে যোনটো পুল জেনেৰেট হয় সেই পুলে তোমাৰ বহুত ওপৰলৈ পানী ট্ৰান্সপৰ্ট কৰে ইমান তোমাৰ ওখ গছবোৰ আছে হয়নে নহয় তালৈকে তোমাৰ ইমান ওপৰলৈ পানীবোৰ ট্ৰান্সপৰ্ট কৰে বিকজ তাতে ট্ৰান্সপিৰেশ্যন পুলৰ কাৰণে চ' ইয়াত লিখা আছে নিয়াৰ এবাউট 130 মিটাৰ য়েছ দিছ ষ্টেটমেণ্ট ইজ কাৰেক্ট নেক্সট ট্ৰান্সপিৰেশ্যন কুলছ লিভ ছাৰ্ফেচ ছামটাইম 10 to 15 ডিগ্ৰী ইভাপৰেটিং কুলিং ট্ৰান্সপিৰেশ্যনৰ কাৰণে আমি যে ট্ৰান্সপিৰেশ্যনৰ আমি ফাংচন চাই আছিলোঁ তাত আমি লিখিছিলোঁ কি ট্ৰান্সপিৰেশ্যনৰ সহায়ত কি হয় প্লাণ্টৰ বডিবোৰ ঠাণ্ডা হয় যেনেকৈ আমি চুৱেটিং কৰিলে আমাৰ বডি ঠাণ্ডা হয় প্লাণ্টৰ যেতিয়া ট্ৰান্সপিৰেশ্যন কৰে মানে হোৱাট ইজ দ্যাট প্লাণ্টৰ বডিৰ পৰা এক্সেছ ৱাটাৰখিনি গুচি যায় দ্যাট ইজ কল এজ এ ট্ৰান্সপিৰেশ্যন প্লাণ্টে যেতিয়া তোমাৰ ট্ৰান্সপিৰেশ্যন কৰে তেতিয়া প্লাণ্টৰ বডিও তোমাৰ ঠাণ্ডা পৰি যায় কিমান ঠাণ্ডা পৰি যায় বুলি লিখা আছে তোমালোকৰ এইটো ষ্টেটমেণ্ট তোমালোকে এনচিআৰটি দিয়া আছে 10 to 15 ডিগ্ৰী ঠাণ্ডা পৰে বুলি কৈছে যিটো এনচিআৰটি দিয়া আছে তাৰমানে এইটো দিছ ইজ অলছ' এ কাৰেক্ট ষ্টেটমেণ্ট চ' both the statement are correct এটা আমি খালি কাৰেক্ট আমি অপশ্যনটো ওলাব লাগে কি কোনটো অপশ্যনত লিখা আছে কি statement 1 statement 2 are correct both statement 1 and statement 2 are incorrect এটোটো নহবই statement 1 is correct but statement 2 is incorrect one to শুদ্ধ আনটো শুদ্ধ নহয় বুলি কৈছে এটো নহব statement 1 is incorrect but statement 2 is correct one to incorrect আৰু second number to শুদ্ধ বুলি কৈছে এটো নহব fourth last one both statement 1 and statement 2 are correct so this is the correct option কাৰণ আমি গম পাইছো কি statement 1 and statement 2 দুটাই তোমাৰ correct হয় right now let's move to the next question spraying of which of the following phytohormone মানে কোনটো মানে প্লান্টৰ হৰমন যদি আমি স্প্ৰে কৰো কোত স্প্ৰে কৰা কথা কৈছে জুভেনাইল কনিফাৰ্স মানে জুভেনাইল মানে ৰিপ্ৰডাক্টিভ ফেজ ষ্টাৰ্ট হোৱাৰ আগত ঠিক আছে সেইখিনি ফেজক আমি জুভেনাইল ফেজ বুলি কওঁ তো জুভেনাইল কনিফাৰ্সবোৰ কি হয় জিমনোস্পাৰ্ম হয় তো জুভেনাইল কনিফাৰ্সত আমি কোনটো এই চাৰিটা যে অপশ্যন দিয়া আছে কোনটো হৰমন যদি আমি স্প্ৰে কৰোঁ সেই স্প্ৰে কৰাৰ ফলত ইট উইল হেল্প হাষ্টেনিং দ্য মেচুৰিটি পিৰিয়ড the leads early seed production মানে কি হয় কনিফাৰ্সবিলাকৰ জুভেনাইল পিৰিয়ডটো বহুত দীঘলীয়া হয় চ' দীঘলীয়া হোৱাৰ কাৰণে আমি যদি কিবা হৰমন স্প্ৰে কৰি পেলাই জুভেনাইল পিৰিয়ডটো যদি ছুটি কৰিব পাৰোঁ আৰু যদি তোমাৰ ৰিপ্ৰডাক্টিভ লাইফ যদি পটককৈ ষ্টাৰ্ট কৰিব পাৰোঁ কিয় কাৰণ যেতিয়া তোমাৰ ৰিপ্ৰডাক্টিভ লাইফ ষ্টাৰ্ট হ'ব তেতিয়া তোমাৰ চিড ওলাব আৰু চিড আমাক দৰকাৰ হয় চ' কি হয় ইয়াত লিখা আছে কি আউট অফ দিছ 4 কোনটো হৰমন স্প্ৰে কৰিলে কনিফাৰ্সৰ জুভেনাইল ফেজটো ফাষ্ট হৈ যাব হাষ্টেন মানে ফাষ্ট হৈ যাব আৰু তাৰ ফলত পটককৈ চিড প্ৰডাকশ্যন হ'ব ঠিক কিয় এনেকৈ কৰিবলগীয়া হৈছে কাৰণ কনিফাৰ্সবিলাকৰ জুভেনাইল ফেজটো বহুত দীঘলীয়া হয় সেইটো কাৰণে আমি অলপ ছুটি কৰিব বিচাৰিছোঁ তো কোনটো আমি ইয়াৰ ভিতৰত হৰমন আমি তাতে স্প্ৰে কৰিব লাগিব ইয়াত ডাইৰেক্ট আনচাৰ আমি ক'ব পাৰোঁ কাৰণ আমি যেতিয়া হৰমনৰ আমি ফাংচন পঢ়িছিলোঁ তাত আমি ইচ এণ্ড এভৰি হৰমনৰ ফাংচন আমি তাৰ ফাংচনবিলাক যে লিখি গৈছিলোঁ তো এইটো ফাংচন লিখিছিলোঁ তোমালোকে এতিয়া মনত কৰিব লাগে কি এই ফাংচনটো আমি কোনটো হৰমনত ক্ষেত্ৰত লিখিছিলোঁ ইণ্ডোল 3 বুটাইৰিক এচিড এপচাচিক এচিড জিয়াটিন নে জিবৰেলিক এচিড ইয়াত তুমি অকল মনত ৰাখিব লাগে হৰমনটোৰ নাম ভেৰি চিম্পল আনচাৰ দ্য আনচাৰ ইজ জিবৰেলিক এচিড যদি আমি কনিফাৰৰ ওপৰত স্প্ৰে কৰি দিওঁ দেন সিহঁতৰ জুভেনাইল ফেজটো ছুটি হৈ যায় আৰু ৰিপ্ৰডাক্টিভ ফেজটো ষ্টাৰ্ট হৈ যায় সোনকালে ঠিক আৰু যাৰ ফলত চিড সোনকালে তোমাৰ প্ৰডিউচ হয় তো নেক্সট কুৱেশ্যনৰ কাৰণে মই আকৌ ছাৰক ক'ম কি নেক্সট দুটা কুৱেশ্যন ছাৰে যাতে ছল্ভ কৰি দিয়ে okay so next question that I'm given from the you see genetics part itself so from the crossing over of genes crossing over যেটো phenomenon আমি recombination বুলি যেটো phenomenon পাওঁ যেটো টি.এইচ. মৰ্গানে এক্সপ্লেইন কৰিছে so এইটোৰ ওপৰত দিছে এটা the frequency of recombination between gene pairs on same chromosome as a measure of the distance between genes to map their position on chromosome was used for the first time by তাৰমানে ইয়াত গোটেই কথাটো লিখিছে যে একেডাল ক্ৰমোজোমত আমি যদি চাওঁ তো এডাল ক্ৰমোজোমত দুটা জিন আছে ধৰি লোৱা এ আৰু বি একেডাল ক্ৰমোজোম থকা দুটা জিন এ আৰু বিৰ মাজত ক্ৰছিং অভাৰ কৰিলে আমি
এটা ক্ৰছিং অভাৰ অফ ফ্ৰিকুৱেঞ্চি এটা আমি পাম এই ফ্ৰিকুৱেঞ্চিটো মেজাৰ কৰাৰ এটা ফৰ্মুলা আছে ফৰ্মুলাটো তোমালোকক দিয়া নাই বাৰু দৰকাৰ নহয় এতিয়া সো যিবিলাক একেডাল ক্ৰমোজোম থাকে তাত ক্ৰছিং অভাৰ হ'লে ক্ৰছিং অভাৰ অফ ফ্ৰিকুৱেঞ্চিটো কিমান ক্ৰছিং অভাৰ হ'ব পাৰে সো এইটো ফ্ৰিকুৱেঞ্চিটো এটা আছে এইটো ক্ৰছিং অভাৰ ফ্ৰিকুৱেঞ্চিটো ডিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে সো ক্ৰছিং অভাৰ ফ্ৰিকুৱেঞ্চি ইজ ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য ডিষ্টেঞ্চ বিটুইন দ্য জিন এইটোৰ ওপৰত ডিপেণ্ড কৰে এতিয়া এই ফ্ৰিকুৱেঞ্চি অফ ক্ৰছিং অভাৰ কথাটো ব্যৱহাৰ কৰি ক্ৰমোজোম মেপিং কোনে প্ৰথমতে কৰিছিলে আমাক কুৱেশ্যনটো সেইটোৱে সুধিছে বেছি যে আমি যদি ক্ৰমোজোমত জিনবিলাকৰ পজিশ্যন উলিয়াব বিচাৰোঁ ছিকুৱেঞ্চ উলিয়াব বিচাৰোঁ টেণ্টেটিভ ডিষ্টেঞ্চ উলিয়াব পাৰোঁ তেতিয়াহ'লে আমি কি ইউজ কৰিম যে ক্ৰমোজোম মেপিং কথাটো আহিছে চ' সেই ক্ৰমোজোম মেপিঙত কি কৰিছিলে যে ক্ৰমোজোমত থকা জিনবিলাকৰ ছিকুৱেঞ্চিং প্লাছ টেণ্টেটিভ ডিষ্টেঞ্চ এপ্ৰপ্ৰিয়েট ডিষ্টেঞ্চ কিমান হ'ব পাৰে সেই বস্তুটো উলিওৱা হৈছে আৰু তাৰ কাৰণে কি ব্যৱহাৰ কৰিছিল ফ্ৰিকুৱেঞ্চি অফ ক্ৰছিং অভাৰ কেন বি ইউজ এজ এ টুলছ ফৰ কনষ্ট্ৰাকশ্যন অফ ক্ৰমোজোম মেপ জিনবিলাকৰ মাজত ক্ৰছিং অভাৰ ফ্ৰিকুৱেঞ্চিটো টুল হিচাপে ব্যৱহাৰ কৰি পেলাই কৰা হৈছিল আৰু এইটো কোনে কৰিছিলে হি ৱাজ দ্য ষ্টুডেণ্ট অফ মৰ্গান ষ্টুৰ্টিভেন আলফ্ৰেড ষ্টুৰ্টিভেন ইয়াত আমাৰ নাম যিখিনি দিয়া আছে চাটন এণ্ড বভাৰী দে ৱেৰ প্ৰপ'জ দ্য ক্ৰমোজোমেল থিয়ৰী অফ ইনহেৰিটেঞ্চ চাটন বভাৰীয়ে ক্ৰমোজোমেল থিয়ৰী অফ ইনহেৰিটেঞ্চ প্ৰপ'জ কৰিছিল হেনকিং হু হেজ ডিছকভাৰ্ড দ্য এক্স বডি হুইচ অন লেটাৰ অন ন'ন এজ এক্স ক্ৰমোজোম ছেক্স ক্ৰমোজোম হেনকিনে ফায়াৰফ্লাইছৰ ক্ষেত্ৰত জোনাকী পৰুৱাৰ ক্ষেত্ৰত তেওঁ এক্স বডি বুলি এটা বস্তু আৱিষ্কাৰ কৰিছিল স্পাৰ্মেট'জেনেচিছ প্ৰচেছত এক্স বডি বুলি এটা বস্তু আৱিষ্কাৰ কৰিছে যিটোক আমি এতিয়া এক্স ক্ৰমোজোম বুলি কওঁ চ' হেনকিঙে এক্স ক্ৰমোজোম ডিছকভাৰীত জড়িত হৈ আছে থমাছ এণ্ড মৰ্গান হু হেজ ডিছকভাৰ্ড দ্য লিংকেজ ক্ৰছিং অভাৰ ছেক্স লিংক ইনহেৰিটেঞ্চ ছেক্স ডিটাৰমিনেশ্যন এভৰিথিং ক্ৰমোজোমৰ ওপৰত বেছ কৰি পেলাই যিবিলাক ঘটনা আছে এইবিলাক থমাছ এণ্ড মৰ্গানে ডিছকভাৰ কৰিছিলে আৰু থমাছ এণ্ড মৰ্গানৰ ষ্টুডেণ্টছ হি ৱাজ আলফ্ৰেড ষ্টুৰ্টিভেন who has used the frequency of crossing over as a tool for construction of chromosome map. So our question to হেতুই সুধিছে যে কোনে frequency of crossing over frequency of recombination to ব্যৱহাৰ কৰি পেলাই chromosome mapping to কৰিছিলে. So he was Alfred Sturtevant. He was a student of T.S. Morgan. So option 2 is correct. Next question, it is from the biotechnology part again. Express sequence text refers to no doubt biotechnology to part to তোমালোকক দিয়া আছে আমাৰ molecular basis of inheritance যেটো আমি human genome projectত এই বস্তু দিয়া আছে এটো এটা biotechnology process actually so human genome projectত আমি জানো যে ক্ৰমোজোমত থকা জিনবিলাকত থকা নিউক্লিঅটাইড বেছ সিকোয়েন্স বিলাক এইবিলাক বস্তু ফাইন্ড আউট কৰা হৈছে সিকোয়েন্সিং অফ বেসেস ইন দা ডিএনএ থকা বেছবিলাকৰ সিকোয়েন্সিং কৰা হৈছে কোনটোৰ পিছত কোনটো বেছ আছে কিমান বেছ আছে সো এইবিলাক সিকোয়েন্সিং কৰা হৈছে আৰু সিকোয়েন্সিং কৰিবৰ কাৰণে যেটো মেথড ব্যৱহাৰ কৰা হৈছে তাত মেথড দুটা আছে একচুয়ালি দুটা মেথড আছে এটা হৈছে এক্সপ্ৰেছ সিকোয়েন্স টেক্সট মেথড আৰু এটা হৈছে সিকোয়েন্স এনোটেশন মেথড সো देयर आर टू মেথডস ইউজিং ফৰ ডিটাৰমাইনিং দা সিকোয়েন্স অফ বেসেস ইন দা ডিএনএ এইটো আগতেই ডেভেলপ হোৱা এটা মেথড হিউম্যান জেনোম প্ৰজেক্টত মেথড ব্যৱহাৰই কৰা হৈছে সো ইয়াত এতিয়া এক্সপ্ৰেছ সিকোয়েন্স টেক্সট মেথডটোৱে কি কৰে একচুয়ালি এক্সপ্ৰেছ সিকোয়েন্স টেক্সট মেথডত কি হয় যে এটা ডিএনএ থকা যিবিলাক অংশৰ পৰা দ্য পাৰ্ট অফ দ্য ডিএনএ ফ্ৰম হুৱেৰ আৰএনএ উইল বি প্ৰডিউসড ট্ৰান্সক্ৰিপশ্যন অফ আৰএনএ কেন বি হ্যাপেন সো আৰএনএ বিলাক ট্ৰান্সক্ৰিপশ্যন হোৱা পাৰ্টটোৰ সিকোয়েন্সিং কৰা হয় পাৰ্টিকুলাৰলি আৰএনএ যিবিলাক অংশ ডিএনএটোৰ দুডাল ষ্ট্ৰেণ্ড থাকে সো কিছুমান অংশৰ পৰা বলে আৰএনএ ট্ৰান্সক্ৰিপশ্যন হ'ব পাৰে সব অংশৰ পৰা হ'ব নোৱাৰে যিবিলাক অংশৰ আৰএনএ ট্ৰান্সক্ৰিপশ্যন হয় বলে এইখিনি অংশ পৰা হ'ব ট্ৰান্সক্ৰিপশ্যন এইখিনি অংশ পৰা হ'ব সেই অংশবিলাকৰ সিকোয়েন্সিং কৰিবৰ কাৰণে আমি এটা মেথড ইউজ কৰোঁ যেটো কোৱা হয় এক্সপ্ৰেছ সিকোয়েন্স টেক মেথড only for determining the sequence of bases in the DNA molecule from where RNA will be transcribed. So here our option dia ase all genes that are expressed as protein. So etu nohoy protein hisabe production kora mane ebilakor pra kebol mRNA transcription hobo. mRNA transcription howa part bilak sequencing kora to etu protein or karone kora boli kobo. All genes whether expressed as or unexpressed. Expressing gene, unexpressing gene সব বিলাকৰ সিকোয়েন্সিং কৰা হেতু সিকোয়েন্স এনোটেশন মেথডত কৰা হয় সো টোটাল ডিএনএ যিবিলাক এক্সপ্ৰেছিং পাৰ্ট নন এক্সপ্ৰেছিং পাৰ্ট টোটাল খিনি সিকোয়েন্সিং কৰা যেটো সিকোয়েন্স এনোটেশন মেথড বুলি কোৱা হয় সেই মেথডত এটো কৰা হয় যেটো আমাৰ হিউম্যান জেনোম প্ৰজেক্টত ব্যৱহাৰ কৰা হৈছে সার্টেন ইম্পৰ্টেন্ট এক্সপ্ৰেছ জিন সো এইটো কথাটো অহাই নাই সার্টেন
ইম্পৰ্টেণ্ট এক্সপ্ৰেছ জিন সেইটো কথা নাহে চ' ফ'ৰ্থ অপশ্যন যিটো দিছে আমাৰ অল জিনছ ডেট আৰ এক্সপ্ৰেছ এজ RNA চ' এই অপশ্যনটো আমাৰ এইটোত খাটিব চ' এক্সপ্ৰেছ ছিকুৱেঞ্চ টেগ মেথড কেন বি এপ্লাইড ফৰ ছিকুৱেঞ্চিং দ্য that part of the DNA from where RNA transcription can be happen. So for this question, our correct option is option number 4, the all genes that are expressed as RNA. Okay. So next page ami jam 123. They again that questions from the you see. So upon exposure to UV radiation, DNA stained with 𝗕𝗲𝗰𝘂𝗀𝗲 will show. So এইটো বায়'টেকনলজিৰ এটা কুৱেশ্যন বায়'টেকনলজি কুৱেশ্যন য'ত DNA বিলাক ছেপাৰেট কৰাৰ পিছত DNA বিলাক চাবৰ কাৰণে কেনেকৈ চাব পাৰি মাইক্ৰস্কোপত আমি কেনেকৈ চাব পাৰোঁ চ' এই বস্তুটো আমাক সুধিছে যে আপন এক্সপ'জাৰ অফ UV ৰেডিয়েশ্যন দিয়াৰ পিছত DNA stained with 𝗕𝗲𝗰𝘂𝗀𝗲 ষ্টেইন কৰা DNAটোক UV ৰেডিয়েশ্যনত যেতিয়া আমি চাম তাক দেখিবলৈ কেনেকুৱা হ'ব হোৱাট কালাৰ উইল বি এপিয়াৰ দ্যাট DNA molecule when it will observe under the microscope under UV radiation আমি দি পেলাই যদি চাওঁ তাৰ DNA কালাৰটো কেনেকুৱা দেখা পোৱা যাব এইটো এটা ডিৰেক্ট কুৱেশ্যন কিতাপত আছে তোমালোকে ডিৰেক্টলি পোৱা যায় যে UV ৰেডিয়েশ্যন দিলে আমি DNA বিলাক দেখাত অৰেঞ্জ কালাৰ যেনেকৈ ব্ৰাইট অৰেঞ্জ কালাৰ চ' ইয়াত আমাৰ অপশ্যন আছে ব্ৰাইট ব্লু কালাৰ সেইটোতো নহয় ব্ৰাইট ব্লু কালাৰ ডেট ইজ নট কাৰেক্ট bright yellow color is not correct bright orange color is the correct option for this bright red color it is not correct so if you observe the DNA segment after staining by 𝗕𝗲𝗰𝘂𝗀𝗲 under UV radiation then it will be look like orange color okay so etu question straight question eta so next question will take here it is the assertion reasoning question assertion দিছে ৰিজন দিছে ৰিজনটো তাৰ কাৰেক্ট এক্সপ্লেনেশ্যন হয়নে নহয় চ' আমি সেইখিনি বস্তু চাম assertion কি দিছে ATP is used in 2 steps in glycolysis at 2 steps in glycolysis so ATP to glycolysisৰ দুটা ষ্টেপত ব্যৱহাৰ হয় বুলি কৈছে চ' আমি জানো গ্লাইকলাইসিছৰ টোটাল 10টা ষ্টেপ আছে নাম্বাৰ 1 ৰ পৰা নাম্বাৰ 10 লৈকে 10টা ষ্টেপ আছে গ্লাইকলাইসিছ মানে কনভাৰ্সন অফ গ্লুক'জ আপ টু দ্য পাইৰুভিক এচিড যেটো আমাৰ সেলবিলাকৰ সাইটোপ্লাজমত হয় it happens in the cytoplasm of the cell and it is happen by 10 consecutive enzymatic step এটাৰ পিছত এটাকে consecutive enzymatic stepৰ পিছত আমি পাইৰুভিক এচিড পাম সো হেতু হল গ্লাইকলাইসিস আৰু তাত আমাৰ দুটা ষ্টেপ আছে য'ত ATP ব্যৱহাৰ হয় শুদ্ধ কথা statement is correct reason দিছে first ATP is used in converting glucose into glucose 6 phosphate that is the first step of glycolysis প্ৰথমতে গ্লুকোজক এক্টিভেট কৰা হয় একচুয়ালি এটা ATP ব্যৱহাৰ কৰি পেলাই তাক ফসফৰিলেট কৰা হয় ফসফৰিক এচিড এটা তাৰ লগত এড কৰা হয় তাৰ কাৰণে এটা ATP দৰকাৰ হয় মানে আমাৰ জমা থকা ATP তাত ব্যৱহাৰ হ'ব সো গ্লুকোজ 6 phosphate লৈ এটা ATP ব্যৱহাৰ হয় এটো the first step of the glycolysis that is correct and second ATP is used in conversion of fructose 6 phosphate into fructose 1,6 diphosphate okay that is number third step of the glycolysis so glucose 6 phosphate second step of isomerization hoy fructose 6 phosphate তৈয়াৰ হয় fructose 6 phosphate আকৌ phosphorylate হয় আকৌ phosphorylate হ'ব কাৰণে another ATP molecule is required so that is also correct and it is a correct explanation actually it is a correct explanation of that reason also that assertion also reason to assertion এটা correct explanation বুলি কোৱা হয় গতিকে আমি হেতু অপচন বিচাৰি চাম অপশন 4টাৰ ভিতৰত ক'ত দিয়া আছে এটো অপশন both A and B are true ঠিক আছে R is not the correct explanation এটো ক'ব নোৱাৰে R is the correct explanation both A and assertion and reasons are correct and R is the correct explanation আমি অপশন চাম so second to দিছে A is true but R is false এটো হ'ব নোৱাৰে এটো হ'ব নোৱাৰে এটো হ'ব নোৱাৰে A is false এটো হ'ব নোৱাৰে দুইটাই শুদ্ধ both A and R is true R is the correct explanation of A. So this is our correct answer for this question. So assertion reasoning on আমি এটো দেখিলো যে assertion যেটো দিছে এটো শুদ্ধ reason to শুদ্ধ আৰু reason to assertion এটা correct explanation হয়. So option 4 is the correct option for this question. So next question
unequivocal proof that DNA is the genetic material was first proposed by. Unequivocal, তাহলে কোনো কন্ট্রোভার্সি নাই। Actually, genetic material, যিবিলাক মেটেৰিয়েলে কেৰেক্টাৰবিলাক এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈ কেৰি কৰে বুলি আমি জানো, সেই মেটেৰিয়েলটো লৈ আৰ্লিয়াৰ টাইমত বহুত কনফিউজন আছিল। During the earlier time, scientists were believed that proteins are the genetic material. এনেকেই ভাবিছিলে যে প্ৰটিনবিলাক জেনেটিক মেটেৰিয়েল হয়। So that thinking was up to 1950s period. 1950লৈকে বহুত মানুহে এইটোৱে ভাবিছিলে যে প্ৰটিনবিলাকেই জেনেটিক মেটেৰিয়েল। কিন্তু পিছত সাইণ্টিষ্টবিলাকে বহুত এনালাইচিছ কৰাৰ পিছত, বহুত এক্সপেৰিমেণ্ট কৰাৰ পিছত কথাটো অলপ বেলেগজনে পালে যে প্ৰটিনবিলাক জেনেটিক মেটেৰিয়েল হ'ব নোৱাৰে। কাৰণ জেনেটিক মেটেৰিয়েল হ'বলৈ হ'লে এটা মেইন কেৰেক্টাৰ যে দেট মেটেৰিয়েল মাষ্ট বি ৰেপ্লিকেট বাই দেমছেলভছ। মেটেৰিয়েলটো নিজে নিজে ৰেপ্লিকেট হ'ব পাৰিব লাগিব, সেইটো এটা প্ৰাইম কেৰেক্টাৰ অফ জেনেটিক মেটেৰিয়েল। চ' এতিয়া আমি যদি প্ৰটিনৰ কথাটো চাওঁ, প্ৰটিনৰ পৰা প্ৰটিন তৈয়াৰ নহয়। গতিকে এই কথাটো কণ্ট্ৰভাৰ্চি আহিল। আগৰ চাইণ্টিষ্টবিলাকে কৈছিলে যে প্ৰটিনবিলাক জেনেটিক মেটেৰিয়েল হয়, কিন্তু পিছৰ চাইণ্টিষ্টে কৈছে যে নহয়, প্ৰটিন হ'ব নোৱাৰে, কাৰণ প্ৰটিনবিলাক নিজেই তৈয়াৰ হ'ব নোৱাৰে। প্ৰটিনছ আৰ ফৰ্মিং ফ্ৰম দ্য DNA। DNAৰ পৰা প্ৰটিন তৈয়াৰ হয়গৈ এটা প্ৰচেছত, ট্ৰান্সক্ৰিপশ্যন ট্ৰান্সলেশ্যন হৈ পেলাই। গতিকে প্ৰটিনবিলাক জেনেটিক মেটেৰিয়েল হ'ব নোৱাৰে। এতিয়া জেনেটিক মেটেৰিয়েল কি, সেইটো আকৌ নতুনকৈ চাৰ্চ কৰিবলৈ আৰম্ভ কৰিলে। গ্ৰিফিথে প্ৰথমতে কৰিলে, গ্ৰিফিথে দেখিলে যে DNA জেনেটিক মেটেৰিয়েল হ'ব পাৰে বুলি ক'লে, বাট ইট ৱাজ নট কনফাৰ্ম। চ' কনফাৰ্মেটৰী যিটো আমাৰ কোনো কণ্ট্ৰভাৰ্চি নাইকিয়াকৈ, কণ্ট্ৰভাৰ্চি নথকাকৈ যিটো কনফাৰ্মেশ্যন যিটো দিছে, সেইটো কোনে দিছিলে, এইটো আমাক কুৱেশ্যনটো সুধিছে। চ' অপশ্যনবিলাকত যদি আমি চাওঁ, that experiment done by two person, they were Alfred Hershey and Martha Case. So these two person who has conducted the experiment with the help of E. coli bacteria and T2 bacteriophage. And from their experiment, actually it was confirmed that DNA is the genetic material. বাকিবিলাক পাৰ্চনে কৈছে, এবাৰী মেককাৰ্টি who has continued the Griffith experiment, Griffithৰ যিটো ট্ৰান্সফৰ্মেশ্যনেল এক্সপেৰিমেণ্ট তেওঁলোকে কণ্টিনিউ কৰিছিলে। Wilkins and Franklin, who has observed the DNA under X-ray diffraction. X-ray diffraction method, Wilkins and Franklin DNA চাইছিলে। Frederick Griffith, he has conducted experiment, transformational experiment to say that DNA is the genetic material. But তেওঁৰ এক্সপেৰিমেণ্টটো কনফাৰ্মেটৰী নাছিল। গতিকে আমি কনফাৰ্মেটৰী এক্সপেৰিমেণ্ট যিটো কণ্ট্ৰভাৰ্চি নাই, সেইটো আলফ্ৰেড হাৰ্ছে আৰু মাৰ্থা কেজে দিছিলে। চ' that is the correct option for this question. The next question, next question if you see 126, identify the correct statement. Retrivores perform fragmentation. এই ষ্টেটমেণ্টবিলাকৰ ভিতৰত কোনকেইটা কাৰেক্ট হয় আমাক আমি সেইটো উলিয়াই দিব লাগে। Retrivores perform fragmentation. Retrivores মানে আৰ্থৱৰ্ম, ধৰি লোৱা আৰ্থৱৰ্মবিলাকে বস্তুবিলাক ফ্ৰেগমেণ্টেড কৰে, শুদ্ধ হয়নে নহয়। চ' ইট ইজ কাৰেক্ট, উই ন'। চ' দিছ ইজ এ কাৰেক্ট ষ্টেটমেণ্ট। ছেকেণ্ড ষ্টেটমেণ্ট, দ্য হিউমাছ ইজ ফাৰ্ডাৰ ডিগ্ৰেডেড বাই চাম মাইক্ৰবছ ডিউৰিং মিনাৰেলাইজেশ্যন। চ' ডেট ইজ অলছ' কাৰেক্ট, উই ন'। চ' হিউমাছৰ পৰা মিনাৰেলবিলাক এক্সট্ৰেক্ট কৰিবলৈ মিনাৰেলাইজেশ্যন যিটো কৰে মাইক্ৰববিলাকে কৰে। চ' এইটো এটা কাৰেক্ট ষ্টেটমেণ্ট, ডেট ইজ অলছ' কাৰেক্ট। ৱাটাৰ সলিউবল inorganic nutrients go down into the soil and get precipitated by a process called leaching. Leaching process, it is correct. So mineralবিলাক যিবিলাক পানীত ডিজলভ হয়, পানীৰ যোগেদি সি তললৈ গুচি যায়, গ্ৰাউণ্ডলৈ গুচি যায়, গ্ৰাউণ্ড ৱাটাৰ যিটো কওঁ আমি তাত গুচি যায়। এই প্ৰচেছটোক লিচিং বুলি কোৱা হয়। এইটো আমাৰ কিতাপত দিয়া আছে বা আমি জানো এইটো কথা। চ' ডেট ইজ অলছ' কাৰেক্ট ষ্টেটমেণ্ট। নেক্সট statement given, the detritus food chain begins with living organisms. Detritus মানে কি বুজায়? Detritus মানে ডিকম্প'জ মেটাৰ, ডেড মেটেৰিয়েলছ। চ' সেই detritus লিভিং অৰ্গেনিজম বা ষ্টাৰ্ট detritus ফুড চেইন যিটো আছে, গ্ৰেজিং ফুড চেইন, detritus ফুড চেইন আমি জানো এইবিলাক, যে detritus ফুড চেইনটো আৰম্ভ হয় ডিকম্প'জ মেটাৰৰ পৰা, লিভিং অৰ্গেনিজমৰ পৰা ষ্টাৰ্ট নহয়। লিভিং অৰ্গেনিজম এইটো তোমাৰ গ্ৰেজিং ফুড চেইনত আহিব। গতিকে এই ষ্টেটমেণ্টটো শুদ্ধ নহয়। আৰ্থৱৰ্ম ব্ৰেক ডাউন ডেট্ৰিটাছ ইনটু স্মলাৰ পাৰ্টিকলছ, শুদ্ধ কথা। আৰ্থৱৰ্মবিলাকে ডেট্ৰিটাছবিলাকক স্মল পাৰ্টিকললৈ ভাঙে, ডেট ইজ কাৰেক্ট। বাই এ প্ৰচেছ কল কেটাবলিজিম প্ৰচেছ বুলি কৈছে। কেটাবলিজিম ইজ নট কাৰেক্ট। দ্য প্ৰচেছ ইজ ন'ন এজ ফ্ৰেগমেণ্টেশ্যন। কেটাবলিজিম, that is an enzymatic process, metabolic process. So that word cannot be fit in this particular statement. So because of that, we consider this statement is wrong.
So our correct statement ABC. So where that ABC is given? ABC is given in number 4 option. So that is our correct option for this question. Next question given from the photosynthesis. From the photosynthesis, next question given. Photosynthesis we know light reaction, dark reaction. So light reaction photosystem bilakor kotha jana. যেটো আমাৰ মেচিনাৰী বুলি কোৱা হয়, যেটোৱে সানলাইটটো ট্ৰেপ কৰি পেলাই যেটো আমি এনাৰ্জি প্ৰডাকশ্যন কৰে, ATP, NADPH2 যিবিলাক ডাৰ্ক ৰিয়েকশ্যনত ব্যৱহাৰ হয় এইবিলাক প্ৰডাকশ্যন কৰে। সো এই যেটো ফটোচিষ্টেমত আমি জানো যে এটা ৰিয়েকশ্যন চেণ্টাৰ থাকে। ৰিয়েকশ্যন চেণ্টাৰ হুইচ ইজ মেড আপ অফ এ স্পেচিফিক ক্লোৰোফিল এ মলিকুল। আমাৰ লাইট ৰিয়েকশ্যন দুটা ফটোচিষ্টেম আছে, ফটোচিষ্টেম 1 and 2। ইয়াত আমাক সুধিছে কি দ্য ৰিয়েকশ্যন চেণ্টাৰ ইন ফটোচিষ্টেম 2 বা pigment system 2 has an absorption maxima at the pigment system 2 বা photosystem 2 যেটো reaction center আছে, যেটো chlorophyll A molecule আছে, কোনটো লাইট ৰে maximum wavelength থকা কোনটো লাইট ৰে হি absorb কৰিব পাৰে। And we know that one we are having two photosystem, reaction center of two photosystems are different. In photosystem 2 the reaction center that is made up of a chlorophyll A molecule who can absorb 680 nanometer wavelength having light. Eta red light যেটো 680 nanometer wavelength থকা হেতু তেতে absorb কৰে। So ইয়াত 680 nanometer option number 4 ত দিয়া আছে। 700 nanometer that is in case of photosystem 1, photosystem 1 ত 700 nanometer reaction center light absorbing power, বাকি দুটাটো ইয়াত দিয়া নাই, আমাৰ photosystem ত নাই। So 680 nanometer wavelength having light can be absorbed by reaction center present in pigment system 2. So that is the correct answer for this question. So next page আমি যাম আকৌ। Then again from pure botany part. Next question তোমাক সুধিছে কি in angiosperm মানে flowering plants কথা কৈছে, the haploid, diploid and triploid structure of a fertilized embryo sac sequentially are. এটা fertilized embryo sacত haploid, diploid আৰু triploid structure কি হয় তাকে সুধিছে। এতিয়া আমি এটা যদি এমব্ৰায় চেক এটা যদি চাওঁ, মই ইয়াতে ড্ৰ কৰিছোঁ। ফাৰ্টিলাইজ বুলি কৈছে, তাৰমানে ইয়াতে জাইগট ফৰ্ম হৈ গৈছে। দিছ ইজ লেট ইট বি, ইট ইজ এ জাইগট কেনেকৈ ফৰ্ম হয়, যেতিয়া মেল গ্যামেট ফিমেল গ্যামেট লগ খায় তেতিয়া জাইগট ফৰ্ম হয়। আৰু আমি জানো জাইগটবিলাক তোমাৰ কি হয়, ডিপ্লয়ড হয়, ঠিক। আৰু ইয়াত তোমাৰ কি, ইয়াতে তোমাৰ চেণ্ট্ৰেল চেল আছিলে, চেণ্ট্ৰেল চেলৰ লগত তোমাৰ নেক্সট মেল গ্যামেট ফিউজ হৈ পেলাই কি বনাইছিলে, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম বনাইছিলে। আৰু মাজত থকা নিউক্লিয়াছটোকে আমি কি কওঁ, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ বুলি কওঁ। ত' দিছ ইজ প্ৰাইমেৰী এণ্ডোস্পাৰ্ম। চ' প্ৰাইমেৰী এণ্ডোস্পাৰ্ম কেনেকৈ ফৰ্ম হৈছিলে, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম ফৰ্ম হৈছিলে চেণ্ট্ৰেল চেলত থকা তোমাৰ প'লাৰ নিউক্লিয়াই, মানে চেণ্ট্ৰেল চেলত তোমাৰ দুটা নিউক্লিয়াই আছে এণ্ড ওৱান মেল গ্যামেট। চ' ওৱান মেল গ্যামেটত তোমাৰ আৰু এটা নিউক্লিয়াই আছে, তাৰমানে তিনিটা নিউক্লিয়াই হৈ গ'ল। তিনিটা নিউক্লিয়াই হৈ যোৱাৰ কাৰণে ইয়াৰ প্লইডি লেভেল কি হ'ব, 3n, ঠিক। তাৰপিছত তোমাৰ ইয়াতে চিনাৰ্জিটছ আছিলে, ফাৰ্টিলাইজেশ্যন হোৱাৰ আগত এণ্টিপ'ডেল চেলছ আছিলে, এইবোৰ চব তোমাৰ হাপ্লইড হয়। চ' নাও এতিয়া আমি এটা ছিকুৱেঞ্চত চাব লাগিব কি কোনটো হাপ্লইড হয়, কোনটো ডিপ্লইড হয়, কোনটো ট্ৰিপ্লইড হয়, ঠিক। মই কি কৈছোঁ, চিনাৰ্জিটছ আছিলে সেইবিলাক চব হাপ্লইড, আৰু ইয়াৰ আগত এণ্টিপ'ডেল চেলছ আছিলে সেইবোৰ চব হাপ্লইড। নাও লেটছ চি দ্য ছিকুৱেঞ্চ। এণ্টিপ'ডেল চেলছ হাপ্লইড বুলি কৈছে, ঠিক আছে। চিনাৰ্জিটছ ডিপ্লইড বুলি কৈছে, ন' এইটো নহ'ব। প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ ট্ৰিপ্লইড বুলি কৈছে, এইটো ঠিক আছিলে, বাট চিনাৰ্জিটছ ডিপ্লইড নহয়, চিনাৰ্জিটছবিলাকো হাপ্লইড। তাৰমানে এই ষ্টেটমেণ্টটো ৰং। নেক্সট, চিনাৰ্জিটছ হাপ্লইড বুলি কৈছে, জাইগট ডিপ্লইড বুলি কৈছে, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ। প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছটো কি বুলি কয়, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ বুলি কয়, ঠিক। এই দুটাই তোমাৰ কি হয়, ট্ৰিপ্লইড হয়। তো প্ৰথমটো হাপ্লইড, জাইগট ডিপ্লইড হয়, আৰু প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ ট্ৰিপ্লইড হয়। তো আমি গম পালোঁ কি ছেকেণ্ড ষ্টেটমেণ্টটোৱে হয় কাৰেক্ট। তাৰমানে বাকীকেইটা ভুল। কিনো ভুল আছে চাওঁ। চিনাৰ্জিটছ কি হয়, হাপ্লইড। এণ্টিপ'ডেল চেলছ কি হয়, হাপ্লইড। প'লাৰ নিউক্লিয়াই কি হয়, তোমাৰ দুটা নিউক্লিয়াই বেলেগ বেলেগকৈ থাকে, ফিউজ নহয়, দুটা নিউক্লিয়াই হাপ্লইড হয়, ঠিক। ফাৰ্টিলাইজেশ্যনৰ আগত ফিউজ হৈ যায়, তাহাঁতৰ পিছত ডিপ্লইড হৈ যায়। চিনাৰ্জিটছ হাপ্লইড, প্ৰাইমেৰী এণ্ডোস্পাৰ্ম ট্ৰিপ্লইড এণ্ড জাইগট ইজ ডিপ্লইড। চ' এইটো নহ'ব, কাৰণ ছিকুৱেঞ্চটো কেনেকুৱা হৈ গ'ল, হাপ্লইড, ট্ৰিপ্লইড, ডিপ্লইড। বাট আমাক কি লাগে, হাপ্লইড, ডিপ্লইড, ট্ৰিপ্লইড। চ' এইটো ছিকুৱেঞ্চত যদি চাওঁ, আমাৰ ছেকেণ্ড অপশ্যনটো হ'ল কাৰেক্ট। তো নেক্সট আকৌ ছাৰক আমি দিম, নেক্সট কেইটা কুৱেশ্যন আকৌ ছাৰে তোমালোকে কৰি দেখাব কি আছিলে। So again, the next question coming from the photosynthesis ভাল কুৱেশ্যন দিছে আমাক। সাধাৰণতে আমাৰ ফিজিঅ'লজি বা কুৱেশ্যনবিলাক আগতে খুব কম আহে, এইবাৰ কিন্তু বেছিকৈ আহিছে, আৰু এক্সপেক্টেড কুৱেশ্যন, যে আমি বাৰে বাৰে ক্লাছত এইটো কথা কওঁ যে এইটো কুৱেশ্যন হ'ব পাৰে, এইটো কুৱেশ্যন হ'ব পাৰে। চ' উই হেভ মেনশ্যন ডেট অন ইন দ্য ক্লাছ।
So now this question also I have mentioned in the class. Which micronutrient is required for splitting of water molecules during photosynthesis? Photosynthesis होते कोनটো micronutrient water to splitting water to break down সহায় কৰে এটা আমি জানো যে লাইট ৰিয়েকশ্যনত যেতিয়া ফটোসেন্টাৰবিলাকৰ পৰা ইলেক্ট্ৰন যেটা আঁতৰি যায় বিশেষকৈ প্ৰথম যেটো ফটোসিস্টেম লাইট ৰিয়েকশ্যনত ইনভলভ হয় ফটোসিস্টেম 2 so from the reaction center of photosystem 2 when the electrons are coming out to replenish that electron water splitting is happen inside the thylakoid membrane or ভিতৰ ফালে lumenor ফালে towards the lumen side so water breakdown যেটো আমি কওঁ photolysis lighter presence of water breakdown হয় water breakdown হলে কি হ'ব electron emit হ'ব proton emit হ'ব আৰু nascent oxygen যেটো পিছত অক্সিজেনলৈ কনভার্ট হয় ওকে সো ওয়াটার এটা যে ব্রেকডাউন হ'ব ওয়াটারটো ব্রেকডাউন হলে ইলেক্ট্রন ওলাব প্রোটন ওলাব আৰু নেসেন্ট অক্সিজেন ওলাই সেই নেসেন্ট অক্সিজেন বিলাক আকৌ লগ লাগি মলিকুলার অক্সিজেন তৈয়াৰ হয় যেটো আমি এটমস্ফিয়াৰতলে সেই অক্সিজেনটো আহি যায় সো ওয়াটার স্প্লিটৰ মূল কাৰণটো হৈছে টু ৰিপ্লেনিশ দ্য ইলেক্ট্ৰন হুইচ আৰ কামিং আউট ফ্ৰম দ্য ৰিয়েকশ্যন চেণ্টাৰ অফ পিগমেণ্ট সিস্টেম 2 পিগমেণ্ট সিস্টেম 2 পৰা ইলেক্ট্ৰন ওলাই যোৱা ইলেক্ট্ৰন কিটা ৰিপ্লেনিশ কৰিবৰ কাৰণে আকৌ পুনৰ ফিল আপ কৰিবৰ কাৰণে যেটো ইলেক্ট্ৰন লাগে ওয়াটাৰ ব্ৰেকডাউনৰ পৰা আহে আৰু এই প্ৰসেছটোত কোনটো মাইক্ৰোনিউট্ৰিয়েন্টে সহায় কৰে সো ইয়াত একচুয়ালি মাইক্ৰোনিউট্ৰিয়েন্ট বুলি ক'লে ইয়াত কি দিয়া আছে আমাৰ মলিবডেনাম মেগনেছিয়াম কপাৰ মেংগানিজ এইকিটা মাইক্ৰোনিউট্ৰিয়েন্ট দিয়া আছে মলিবডেনামটো নালাগে আমি জানো এটো নালাগি মেগনেছিয়াম ইয়াত ইনভলভ নহয় কপাৰ ইজ নট ইনভলভিং ইন দ্যাট প্ৰসেছ একচুয়ালি হেল্প বাই মেংগানিজ ক্লোৰাইড আৰু এটা এনজাইম আছে সো দ্যাট are involved in the photolysis of water. It is a direct reaction. So water breakdown hobo, water breakdown holo duta bostu aibo eta electron labo electron to amar reaction center bilakor replenish koribo proton to amar ATP তৈয়াৰ কৰাত সহায় কৰে proton gradient তৈয়াৰ কৰাত সহায় কৰে আৰু nascent oxygen that are converting into molecular oxygen which are coming to the atmosphere. So atmosphere is to oxygen ami photosynthesis পৰা আহে বুলি আমি জানো photolysis of water পৰা আহে so এই পুটি প্ৰসেছটোত manganese ione সহায় কৰে so it is a micronutrient which are using in the photolysis of water so option is 4 option correct next question which of the following stages of meiosis involves division of centromere another very simple question I am repeating that particular question again and again in my class যেটা আমি অফলাইন ক্লাস বিলাক কৰো অনলাইন ক্লাস বিলাক কৰো এই কথাটো মই বাৰে বাৰে ৰিপিট কৰো যে সেন্ট্ৰোমিয়াৰ স্প্লিটিং মানে কথাটো কি হৈছে যে এডাল ক্ৰোমোজোমত যেতিয়া দুডাল ক্ৰোমেটিড থাকে দুডাল ক্ৰোমেটিড সেন্ট্ৰোমিয়াৰ পইণ্টত লাগি থাকে নৰ্মেলি ডিউৰিং মাইটোসিস প্ৰসেছ ডিউৰিং এনাফেজ ষ্টেজ অফ মাইটোসিস এই সেন্ট্ৰোমিয়াৰ পইণ্টটো স্প্লিট হৈ দুডাল ক্ৰোমেটিড সেপাৰেট হয় এণ্ড দ্যাট ইণ্ডিভিজুৱেল ক্ৰোমেটিড নাও কনভাৰ্টিং ইনটু এ ডটাৰ ক্ৰোমোজোম প্ৰতিডাল ক্ৰোমেটিডে এডাল ক্ৰোমোজোম হ'ব so centromere splitting that is happen in a particular phase of mitosis that is anaphase of mitosis or anaphase ot hoy kintu amak yat mitosis or phase dia nai ra soasun yat meiosis or phase bilak dise ki metaphase 2 dise anaphase 2 dise telophase mitosis or telophase dise aru metaphase 1 dise ei 1 2 ebilak likhe jetu meiosis or phase telophase ot ami nohoy janu anaphase ot hoy kintu meiosis ot anaphase duta ase first meiosis or anaphase 1 ase second meiosis or anaphase 2 আছে যেটা ফার্স্ট মেয়োসিসত কি হয় এজোৰ ক্ৰোমোজোম হোমোলগাছ ক্ৰোমোজোম বুলি যেটো কোৱা হয় ক্ৰোমোজোমজোৰ সেপাৰেট হয় both the chromosome of the homologous pair get separate during anaphase 1 of first meiosis যেটো আমি ৰিডাকচনেল ডিভিজন বুলি কওঁ সো ৰিডাকচনেল ডিভিজনত ক্ৰোমোজোমজোৰৰ এডাল ক্ৰোমোজোম এফালে যাব এডাল ক্ৰোমোজোম ইফালে যাব কিন্তু সেন্ট্ৰোমিয়াৰ স্প্লিট তাত নহয় meiosis or 2 যেটো second meiosis or যেটো anaphase 2 আছে during anaphase 2 of the second meiosis centromere splitting will be happen here so here amar anaphase 2 আছে anaphase 2 given in option 2 so in meiosis during the second meiosis at anaphase 2 centromere splitting is happen so that is the correct answer for this question যদি মাইটোসিস হলতেন এনাফেজ বুলি কলোতেন কিন্তু মিয়োসিস হোৱাৰ লগে লগে এনাফেজ 2 তে সেন্ট্ৰোমিয়াৰ স্প্লিটিং টু হয় গতিকে অপশন 2 টো আমাৰ কাৰণে কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন
cellulose does not form blue color with iodine because so cellulose iodine লগত blue color precipitation তৈয়াৰ নকৰে কাৰণটো কি কৈছে cellulose আমি জানো it is a homopolymer of glucose glucose যিখিনি cellulose থাকে এইবিলাকক কোৱা হয় beta d glucose that are enomer of glucose so beta d glucose 1,4 beta glycosidic বন্ধৰ যোগেদি লগ লাগি cellulose molecule তৈয়াৰ হয় এটা cellulose molecule প্ৰায় 6000 টামান beta d glucose molecule লগ লাগি থাকে কিন্তু এই যে cellulose molecule polymerটো তৈয়াৰ হয় long chain এহঁতৰ পাক খাই নাযায় হেলিকেল কইলটো নহয় ষ্ট্ৰেইট থাকে কেইবাটাও cellulose molecule side by side লগ লাগি পেলাই এটা cellulose fiber তৈয়াৰ হয় several cellulose molecules side by side they are arranged and they make one fiber of cellulose আমি যেটো সাধাৰণে বুলি কওঁ বা ফাইবাৰ বুলি কওঁ এটা একচুয়ালি বহুত cellulose molecule লগ লাগি থাকে কিন্তু তেহেতৰ cellulose moleculeটোৰ নিজৰ কোনো হেলিকেল কইলিং স্পাইৰাল কইলিংটো নহয় যাৰ কাৰণে কি আয়োডিনৰ লগত ৰিএকচন কৰিব নোৱাৰে গতিকে আমি আয়োডিনৰ লগত ৰিএকচন নকৰাৰ মূল কাৰণটো এটা হেতুৱে ইয়াত আমি অপচন বিচাৰি চাম it is a helical molecule cellulose helical molecule নহয় it is a straight chain it is not correct it does not contain complex helix and hence cannot hold iodine molecule eto amar correct answer complex helix na thake helix mane spiral structure to na thake jar karone hi iodine logot log lagibo noare iodine dhoribo noare it breaks down when iodine react with it eto hobo noare iodine ta logo break down no eto cellulose eta neutral molecule it is a disaccharide to nohoi eto polysaccharide homopolysaccharide gotike amar correct option to hoise second option it does not contain complex helices that's why it will not react with the iodine okay so that is the correct answer for this question next question from the ecology part among the evil quartet which one is considered the most important causes driving extinction of species so species bilak extinction howa species bilak naikia hoi joa prithibi pa naikia hoi joar mul sarita karonor bhitorot যেগুলা ইভিল কোয়াড্রেট বুলি কোৱা হয় সো এই চাৰিটা কাৰণৰ ভিতৰত কোনটো মুখ্য আমাক এইটোৱে সুধিছে সো এই চাৰিটা কাৰণ ইয়াত দিয়া আছে গোটেইকেইটা দিয়া আছে অভাৰ এক্সপ্লইটেশ্যন ফৰ ইকনমিক গেইনৰ কাৰণে প্ৰফিটৰ কাৰণে আমি অভাৰ এক্সপ্লইট কৰি দিলে গছ গছনি কাটি দিছোঁ এনিমেলবিলাক মাৰি দিছোঁ আমি কিবা প্ৰফিট পাম আমি বিক্ৰী কৰি টকা পাম সেইটো কাৰণে আমি অভাৰ এক্সপ্লইটেশ্যন কৰিছোঁ ধৰি লোৱা সেইটো এটা কাৰণ এলিয়েন স্পেচিছ ইনভেশ্যন এটা হেবিটেটত আমি বেলেগৰ পৰা আনি এটা স্পেচিছ দি দিছোঁ এলিয়েন স্পেচিছ যিটো ফৰেইন যিটো নেটিভ নহয় যিটো আমাৰ নিজৰ নহয় নিজা স্থানীয় নহয় বেলেগৰ পৰা আনি সোমাই দিছোঁ তেতিয়াও ইণ্টাৰেকশ্যনৰ কাৰণে কোনোবা স্পেচিছ এক্সটিংক্ট হৈ যাব পাৰে এক্সটিংশ্যন কোনোবা এটা এক্সটিংক্ট হোৱাৰ কাৰণে তাৰ লগত সহবাস কৰা বেলেগ এটা বস্তু এক্সটিংক্ট হৈ যায় তেনেকুৱা এক্সটিংশ্যন হেবিটেট লছ এণ্ড ফ্ৰেগমেণ্টেশ্যন এইকেইটা চাৰিটাই কোৱাড্ৰেট এই চাৰিটাৰ কাৰণেই স্পেচিছ এক্সটিংশ্যন মেইনলি হয় এইকেইটাকে ইভিল কোৱাৰ্টেট বুলি কোৱা হয় চাৰিটা কিন্তু ইয়াৰ মাজতে আমাৰ কোনটো আটাইতকৈ ইম্পৰ্টেণ্ট কোনটো আটাইতকৈ মুখ্য সেই কথাটো সুধিছে সো ইয়াত যদি আমি এনালাইচিছ কৰোঁ এইটো লিখা আছে তোমালোকৰ কিতাপত যে হেবিটেট লছ এণ্ড ফ্ৰেগমেণ্টেশ্যন হেবিটেট যদি ধ্বংস কৰোঁ আমি বাসস্থান যদি ধ্বংস কৰোঁ আৰু বাসস্থানবিলাক যদি ভাগ কৰি দিওঁ আমি মাজত যদি বেলেগ সোমাই যায় তেতিয়াহ'লে এক্সটিংশ্যনৰ মূল কাৰণ বুলি এইটো গণ্য কৰা হয় সো আমি ইয়াত অপশ্যন 4 ইজ দ্য কাৰেক্ট অপশ্যন ফৰ দিছ কুৱেশ্যন So among the four evil quartet, the main reason of the species extinction is the habitat loss and fragmentation. Okay. Next question: what is the role of RNA polymerase III in the process of transcription in eukaryotes? So eukaryotic cellot, সংকোষকেন্দ্ৰীয় cellot, RNA polymerase III enzyme to role কি? তাৰ কাম কি? সুধিছে আমাক এইটো। এটা RNA polymerase enzyme, সেই enzyme বিলাকে কি কৰে? RNA ট্ৰান্সক্ৰিপশ্যন হোৱাত DNA পৰা RNA তৈয়াৰ হোৱাত সহায় কৰে প্ৰ'কেৰিয়টবিলাক প্ৰকোষকেন্দ্ৰীয় চেলবিলাকত RNA পলিমাৰেজ কেৱল এটাই আছে যিয়ে সব ধৰণৰ RNA তৈয়াৰ কৰে rRNA mRNA tRNA snRNA scRNA all kinds of RNAs are produced by one enzyme in case of prokaryote কিন্তু ইউকেৰিয়টছ সংকোষকেন্দ্ৰীয় চেলত আমাৰ RNA পলিমাৰেজ বেলেগ আছে তিনিটা আছে RNA polymerase 1 RNA polymerase 2 RNA polymerase 3 ইয়াত আমাক সুধিছে RNA polymerase 3 কাম কি RNA polymerase 1 can produce rRNA specially ইয়াত দিয়া আছে তোমাৰ A2 যেটা ট্রান্সক্রিপশন অফ rRNAs 28S 18S 5.8S এই RNA কিটা তৈয়াৰ কৰাৰ এনজাইমটো হৈছে RNA polymerase 1
mRNA প্ৰডাকশ্যন কৰা mRNA যিটো নেচেণ্ট mRNA বুলি কোৱা হয় য'ৰ পৰা মেচিউৰ্ড mRNA তৈয়াৰ হ'ব mRNA তৈয়াৰ কৰাত RNA polymerase 2 টো ব্যৱহাৰ হয় RNA polymerase 3 it is using for the transcription of tRNA 5S rRNA snRNA it is our correct option for this question for the transcription of tRNAs 5S rRNA and snRNA small nuclear RNA snRNA মানে small nuclear RNA এইবিলাক তৈয়াৰ হ'বৰ কাৰণে RNA polymerase 3 টো আমাৰ ইউকেৰিওটিক সেলত দৰকাৰ হয় so that is our correct option for this question so next page আমি যদি যাওঁ again a statement wise question so next question আমাৰ question খুদিছে regarding endarge and exarch প্ৰথমতে মই endarge and exarch বিষয় কৈ লওঁ endarge and exarch তোমাৰ কি হয় পিথ মাজত তোমাৰ পিথ থাকে ন আমি যে প্লান্টৰ ষ্টেম কাটো মাজত পিথ থাকে তো পিথৰ লগত তোমাৰ যদি প্ৰটোজাইলাম আছে আৰু পিথৰ পৰা তোমাৰ যে অলপ দূৰত তোমাৰ মেটাজাইলাম আছে ইয়াক কয় এন্ডাৰ্জ দিছ ইজ কল্ড এজ এন্ডাৰ্জ আৰু ইয়াৰ ঠিক তোমাৰ উল্টাটো যদি তোমাৰ পিথ আছে তাৰ ওপৰত তোমাৰ আছে মেটাজাইলাম ইয়াৰ ঠিক উল্টাটো মানে মেটাজাইলাম অৰ্থাৎ তাৰ ঠিক ওপৰত আছে তোমাৰ প্ৰটোজাইলাম তাক কয় তোমাৰ এক্সাৰ্চ ঠিক ক্লিয়াৰ এটা আমি কোৱেশ্চনটো চাওঁ হা Endarge and exarch are the term often used for describing the position of secondary xylem in the plant body. Secondary xylem or position কোৱা কথা কোৱা নাই Endarge and exarch এই দুটা term আমাৰ used হয় to mention the position of protoxylem and metaxylem. So প্ৰথম statementটো ভুল হয় second statement কৈছে exarch condition is most common feature in root system. Yes, exarch যোনটো condition আছে এইটো প্ৰায় বেসিক্যালি ৰুটত দেখা যায় তাৰমানে আমি গম পালো প্ৰথম যোনটো statementটো ভুল হয় কাৰণ প্ৰথম statementত কি লিখা আছে সেকেন্ডাৰী জাইলামৰ পজিশনৰ কথা লিখা আছে কিন্তু একচুয়ালি ইয়াতে কি হয় মেটাজাইলাম প্ৰটোজাইলামৰ পজিশনৰ বিষয়ে কয় সো প্ৰথম স্টেটমেন্টটো হল ভুল সেকেন্ড স্টেটমেন্টটো হল কারেক্ট নাও ইউ টু ফাইন্ড আউট which one is the correct option both statement 1 and 2 are false নহব statement 1 is correct but statement 2 is false etu নহব statement 1 is incorrect but statement 2 is true yes statement 1 to correct নহয় আৰু statement 2 to correct হয় বুলি কৈছে আৰু এটো আমি গম পালো কি 1 to correct নহয় 2 to correct হয় both statement 1 and statement 2 are true দুটা correct নহয় তাৰমানে option number 3 is the correct answer ঠিক আকৌ সাৰে এটো কোৱেশ্চন লব নেক্সট কোৱেশ্চনটো So next question, the process of appearance of recombination nodule occurs at which substage of prophase 1 of in meiosis? So recombination nodule, আমাক খুদিছে recombination nodule কোনটো stage prophase 1 or কোনটো substage হয় prophase 1 আমি জানো prophase 1 that means meiosis 1 or prophase 1 পাঁচটা subphase আছে leptotin জাইগোটিন পেকাইটিন ডিপ্লোটিন ডাইকাইনেসিস সো আমি প্ৰতিটো ফেজত কি হয় আমি জানো সো ইয়াত ৰিকম্বিনেশ্যন নডিউল য'ত মানে ক্ৰছিং অভাৰ হয় একচুৱেলি ৰিকম্বিনেশ্যন হয় সেই নডিউলটো যিটো প্ৰথম ষ্ট্ৰাকচাৰ তৈয়াৰ হয় সেইটো কেতিয়া হয় সুধিছে সো ৰিকম্বিনেশ্যন নডিউল এইটো কাৰ মাজত হয় সো এইটো হয় বিটুইন নন সিষ্টাৰ ক্ৰমেটিড অফ এ homologous পেয়াৰ এজ homologous পেয়াৰ ক্ৰমোজোমৰ নন সিষ্টাৰ ক্ৰমেটিড যদি আমি চাওঁ যে এডাল ক্ৰমোজোম ধৰিলা দুডাল ক্ৰমেটিড আছে আনডাল ক্ৰমোজোম তাৰ homologous ক্ৰমোজোম তাতো দুডাল ক্ৰমেটিড আছে ইয়াৰ এডাল ক্ৰমেটিড আৰু তাৰ এডাল ক্ৰমেটিড এই দুডাল ক্ৰমোজোম homologous ক্ৰমোজোম একে ধৰণৰ ক্ৰমোজোম আৰু ইয়াৰ এডাল ক্ৰমেটিড আৰু তাৰ এডাল ক্ৰমেটিড দুডাল কোৱা হয় নন সিষ্টাৰ ক্ৰমেটিড সিহঁতৰ মাজত ৰিকম্বিনেশ্যন নডিউল তৈয়াৰ হয় ক্ৰছিং অভাৰ হয় একচুৱেলি এটা সেই ৰিকম্বিনেশ্যন নডিউলটো কেতিয়া কোনটো ষ্টেজত তৈয়াৰ হয় সেইটোকে আমাক সুধিছে সো আমি জানো যে ৰিকম্বিনেশ্যন নডিউল টেট্ৰাড ফৰ্মেশ্যন হোৱাৰ পিছত হয় টেট্ৰাডটো আৰ্লি পেকাইটিনত হয় আৰ্লি পেকাইটিনত টেট্ৰাডটো ফৰ্ম হয় আৰু তাৰপিছত নন সিষ্টাৰ ক্ৰমেটিডবিলাক ডিষ্টিংক্ট হয় তাৰপিছতে নন সিষ্টাৰ ক্ৰমেটিডবিলাক ওচৰ চাপি পেলাই ৰিকম্বিনেশ্যন নডিউল তৈয়াৰ কৰে আৰু ক্ৰছিং অভাৰ ঘটনাটো হয় এণ্ড অল দিট ইভেণ্ট ইট ইজ হেপেন ডিউৰিং third subphase under the prophase 1 of meiosis the third subphase that is pectitin subphase where recombination nodules are forming as well as crossing over happen between the non-sister chromatid of this homologous pair baki kita phase of diplotinot separation of homologous chromosome আৰম্ভ হয় chiasmata to দেখা পোৱা যায় digenesis
টাৰ্মিনেলাইজেশ্যন হয় জাইগটিন পেয়াৰিং অফ homologous chromosome যেটোক আমি সাইনেপসিস বুলি কওঁ সো এইকেইটা মেইন ঘটনা সো পেকাইটিন ইজ দ্য কাৰেক্ট আনসাৰ ফৰ দিছ কুৱেশ্যন ৰিকম্বিনেণ্ট নডুল ইজ ফৰ্মিং ডিউৰিং পেকাইটিন নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন তোমালোকৰ জিমনোস্পাৰ্মৰ ওপৰত তোমালোকক কোৱা আছে যোনটো প্লান্ট কিংডম চেপ্টাৰৰ পৰা লোৱা গৈছে আচোন চাওক কি লিখা আছে কি সুধিছে কুৱেশ্যনটোত গিভেন বিলো টু ষ্টেটমেণ্ট দুটা ষ্টেটমেণ্ট দিয়া আছে এটা এছাৰশ্যন আৰু তাৰ এটা ৰিজন যোনটো আমি আগতে কৰি আহিছোঁ তেনেকুৱা ধৰণৰে আৰু এই দুটাৰ ভিতৰত দুটা ষ্টেটমেণ্ট কাৰেক্ট হয় নে নহয় প্ৰথমতে সেইটো চাব লাগিব আৰু ছেকেণ্ড ষ্টেটমেণ্টটো মানে ৰিজনটো একচুৱেল ৰিজন হয় নে নহয় তোমাৰ ফাৰ্ষ্ট ষ্টেটমেণ্টৰ সেইটো চাব লাগিব আগতে চালোঁ ষ্টেটমেণ্টকেইটা কাৰেক্ট হয় নে নহয় ফাৰ্ষ্ট ষ্টেটমেণ্ট কৈছে In gymnosperm, the pollen grain are released from microsporangium and carried by air current. Gymnosperm blakot pollen grain korpa release hoy microsporangium par release hoy boli koise. Microsporangium ene kota structure jar bhitor tumar microspore form hoy jonto pisole gople pollen grain form hoy. So this statement is correct. Aru gymnosperm ot pollination okol wind or sahayote hoy. Gymnosperm ot pollination belek tumar medium o sahayot nohoy jeneke insect hoy gol water hoy gol eblako sahayot nohoy okol এয়াৰ সহায়ত হয় তাৰমানে প্ৰথম ষ্টেটমেণ্ট যোনটো আছে তাৰ ইচ এণ্ড এভৰি ৱৰ্ড ইজ কাৰেক্ট প্ৰথম ষ্টেটমেণ্টৰ চব ৱৰ্ড কাৰেক্ট আছে এতিয়া ছেকেণ্ড ষ্টেটমেণ্টটো কাৰেক্ট হয়নে নহয় চাওঁ এয়াৰ কাৰেণ্ট কেৰি দ্য পলেন গ্ৰেইন টু দ্য মাউথ অফ দ্য আৰ্কিগনিয়া এইটো ঠিক আছে এয়াৰ কাৰেণ্টে কি কৰে পলেন গ্ৰেইনবিলাক লৈ যায় আৰু আৰ্কিগনিয়া যোনটো এটা ফিমেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ হয় জিমনোস্পাৰ্মৰ তাৰ মুখত গৈ পেলাই থৈ আহে ৱেৰ দ্য মেল গেমেট আৰ ডিছচাৰ্জ এণ্ড পলেন টিউব ইজ নট ফৰ্ম এইটো হৈ গ'ল ৰং পাৰ্ট জিমনোস্পাৰ্মতো তোমাৰ পলেন টিউব ফৰ্ম হয় লাইক এনজিঅস্পাৰ্ম ঠিক ইয়াতে কি হৈছে বাকীখিনি কাৰেক্ট আছিলে কি তোমাৰ পলেন গ্ৰেইন বতাহে উৰাই লৈ যায় আৰু আৰ্কিগনিয়া মুখত গৈ থৈ আহে তাৰপিছত পলেন টিউব ফৰ্ম কৰে ঠিক কিন্তু ইয়াত লিখা আছে পলেন টিউব ফৰ্ম নকৰে তাৰমানে এইটো ষ্টেটমেণ্টটোৱে ভুল ৰিজনটো পিছত হ'ব ষ্টেটমেণ্টটোৱে ভুল তাৰমানে ফাৰ্ষ্টটো কাৰেক্ট ছেকেণ্ডটো ভুল এতিয়া এইটো আমি অপশ্যন ৱাইজ আমি এতিয়া ওলাব লাগে কি কোনটো অপশ্যনত মানে ফাৰ্ষ্টটো ৰাইট আৰু ছেকেণ্ডটো ভুল লিখা আছে both A and R are true নহয় A and R true নহয় and R is not the correct explanation of A প্ৰথমটো নহবই A is true but R is false A is true R is false এইটো হ'ব ৰাইট আনসাৰ তাৰমানে বাকী দুটা ভুল কিনো ভুল আছে চাওঁ কি লিখা আছে A is false but A is right R is true R to ভুল এইটো wrong both A and R are true and R is the correct explanation of A and R দুটাকে ৰাইট শুদ্ধ বুলি কৈছে আৰু Rক কাৰেক্ট এক্সপ্লেনেশ্যন বুলি কৈছে যোনটো আকৌ ভুল ঠিক নেক্সট কুৱেশ্যনটো মই আছে এলগেল ব্লুমৰ ওপৰত এইখিনি আকৌ তোমাক ছাৰে ইয়াৰ আনচাৰটো ক'ব So next question, which one of the following statement is not correct? Is not correct. Is correct, is not correct. হেতুৱে সদায় আমাক খেলিমেলি সৃষ্টি কৰে পৰীক্ষাত আমি কেতিয়াবা is to বা is not to চাবলৈ পাহৰি যাওঁ কিন্তু আজিকালি নো ডাউট নট কাৰেক্টটো এইটো ইয়াত হাইলাইট কৰা আছে গতিকে আমাৰ চকুত পৰে এইটো যে তলত দিয়া ষ্টেটমেণ্টবিলাকৰ ভিতৰত কোনটো কাৰেক্ট নহয় আমি ষ্টেটমেণ্টবিলাক পঢ়ি চাম যে কোনটো কাৰেক্ট নহয় যেন লাগে আমি চাম algal blooms caused by excess organic matter in water improve water quality and promote fisheries ইয়াত কৈছে যে তলত দিয়া ষ্টেটমেণ্ট কোনটো কাৰেক্ট নহয় সুধিছে আমাক প্ৰথম ষ্টেটমেণ্টটো আমি পালোঁ যে algal bloom caused excess organic matter in water ঠিকে আছে improve water quality so improve water quality টো হেতু কেনেকৈ হ'ব so improve water quality নহয় and promote fisheries fish culture pisciculture যেটো আমি কওঁ pisciculture promote কৰে মানে সহায় কৰিব বুলি কৈছে so algal bloom হ'লে তাৰটো উল্টা ইফেক্ট হয় algal bloom হ'লে কি হয় তাত মাছ কাছ এইবিলাক জীয়াই থাকিব নোৱাৰে অক্সিজেন কমকৈ পায় অৰ্গেনিজমবিলাকে গতিকে এইবিলাক জীয়াই থাকিব নোৱাৰে গতিকে ৱাটাৰ কোৱালিটিটো নষ্ট কৰে সি ইয়াত লিখিছে ইম্প্ৰুভ ৱাটাৰ কোৱালিটি ডেট ষ্টেটমেণ্ট ইজ নট কাৰেক্ট চ' আমি প্ৰথম ষ্টেটমেণ্টটোৱে কাৰেক্ট নহয় এইটোৱে আমি এনচাৰটো আমি এইটোৱেই হ'ব এনচাৰটো আমি এইটোৱে পাম কাৰণ প্ৰথম ষ্টেটমেণ্টটো আমি পালোঁ যে এইটো কাৰেক্ট ষ্টেটমেণ্ট নহয় বাকীকেইটা ষ্টেটমেণ্টটো কি দিছে ৱাটাৰ হাইচিন্থ গ্ৰ'জ এবাণ্ডেণ্টলি ইন ইউট্ৰফিক ৱাটাৰ বডিজ এণ্ড লিডছ টু এন ইম্বেলেঞ্চ ইন দ্য ইক'চিষ্টেম ডাইনামিক্স অফ দ্য ৱাটাৰ বডি ইউট্ৰপিক ৱাটাৰ বুলি কৈছে ইউট্ৰপিক ৱাটাৰ মানে য'ত এক্সেচিভ মেটাৰবিলাক ডিপ'জিট হয় যেনেকৈ লেকবিলাকত বা এনেকুৱা ধৰণৰ ৱাটাৰ বডিবিলাক বিল চিলবিলাকত যদি খুব বেছিকৈ অৰ্গেনিক মেটাৰ জমা হয় ইউট্ৰপিকেশ্যন হোৱা বুলি কোৱা হয় সেইটো এটা এজিঙৰ প্ৰচেছত গুচি যায় বিদ্ধত্বৰ ফালে গুচি যায় চ' ইয়াতে কি হয় ৱাটাৰ হাইচিন্থ পানী মেটেকা যিটো আমি কওঁ ৱাটাৰ হাইচিন্থ পানী মেটেকা এইবিলাকৰ এবাণ্ডেণ্টলি গ্ৰ' হয় সেইটো শুদ্ধ কথা এণ্ড ইট disturbing the development of other organism in that water bodies
imbalance the ecosystem. শুদ্ধ কথা, এইটো ষ্টেটমেণ্টটো শুদ্ধ, ষ্টেটমেণ্টটো শুদ্ধ। নেক্সট ষ্টেটমেণ্ট, the amount of some toxic substance of industry wastewater increases the organism at successive trophic level. এইটো আমি যিটো বায়োমেগনিফিকেশ্যন বুলি কওঁ, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কাৰণে কি হৈছে, যিবিলাক টক্সিক মেটাৰ ওলায় সেই টক্সিক মেটাৰবিলাক লিভিং অৰ্গেনিজমত গুচি যায় আৰু ইক'চিষ্টেমৰ যিবিলাক ট্ৰফিক লেভেল এটাৰ পৰা ইটো ফুড চেইনত যদি আমি যাওঁ যে ট্ৰফিক লেভেলবিলাক বাঢ়ি যোৱাৰ লগে লগে সেই টক্সিক মেটাৰবিলাকৰ কনচেনট্ৰেশ্যন হায়াৰ ট্ৰফিক লেভেললৈ বাঢ়ি বাঢ়ি গৈ থাকে। শুদ্ধ ষ্টেটমেণ্ট এইটো। আৰু fourth statement is a microorganism involved in biodegradation of organic matter in a sewage polluted water body consume a lot of oxygen causing the death of aquatic organism. Exactly. So that is happen যেতিয়া মাইক্ৰ'অৰ্গেনিজমে তোমাৰ অক্সিজেনবিলাক কনজিউম কৰি দিব, বাকীবিলাকে কি হ'ব, বাকী অৰ্গেনিজমবিলাকৰ কাৰণে অক্সিজেন নথকা হ'ব। গতিকে সেই ৱাটাৰ বডিবিলাকত, পলিউটেড ৱাটাৰবিলাকত বাকী লিভিং অৰ্গেনিজম যেনেকৈ মাছ চাছ এইবিলাক তাত জীয়াই থাকিব নোৱাৰে, অক্সিজেন কমকৈ পায়। কাৰণ মাইক্ৰ'বিলাক ইমান বেছি হৈ যায় যে তেহেঁতে তাত থকা অক্সিজেনবিলাক কনজিউম কৰি পেলায়। চ' এইটো ষ্টেটমেণ্টো শুদ্ধ, কিন্তু আমাক সুধিছে কি নট কাৰেক্ট। চ' এই তিনিটা ষ্টেটমেণ্ট আমি যদি চাওঁ, এই তিনিটা ষ্টেটমেণ্টেই শুদ্ধ। নট কাৰেক্ট ষ্টেটমেণ্ট ফাৰ্ষ্ট ষ্টেটমেণ্ট। চ' ইম্প্ৰুভ ৱাটাৰ কোৱালিটি এইটো সম্ভৱ নোৱাৰে। গতিকে এলগেল ব্লুম হ'লে ৱাটাৰ কোৱালিটি ইম্প্ৰুভ হ'ব নোৱাৰে। চ' ডেট ইজ এ ৰং ষ্টেটমেণ্ট। চ' ইট ইজ আৱাৰ এনচাৰ। আমাক সুধিছে নট কাৰেক্ট বুলিয়ে, নট কাৰেক্ট এইটো ফাৰ্ষ্ট ষ্টেটমেণ্ট। So next, question number 138. That question asking from the, again, photosynthesis part of our ICT question. Which of the following combination is required for chemiosmosis? Chemiosmosis, that is a hypothesis or that is a theory you can say, proposed by 𝗕𝗲𝗰𝘂𝘀𝗲 to explain about the ATP production in photosynthesis. Light reaction of the ATP production হয়, সেই ATP production হোৱাৰ যিটো প্ৰচেছ, যিটো মেকানিজিম, সেইটো কেমিঅস্মটিক হাইপথেচিছৰ যোগেদি এক্সপ্লেইন কৰা হৈছে, 𝗕𝗲𝗰𝘂𝘀𝗀 এক্সপ্লেইন কৰিছে। এতিয়া কেমিঅস্মচিছ হ'বৰ কাৰণে কণ্ডিশ্যন কি লাগিব আমাক সুধিছে। হুইচ অফ দ্য ফলোয়িং কম্বিনেশ্যনছ ইজ ৰিকুৱাৰ্ড? কম্বিনেশ্যন, দ্যাট ইজ একচুৱেলি কণ্ডিশ্যনছ আৰ ৰিকুৱাৰ্ড ফৰ দ্য কেমিঅস্মচিছ। তাত আমাৰ চেপ্টাৰটোত ষ্ট্ৰেইট ৱে লিখা আছে কেমিঅস্মচিছৰ কাৰণে কি লাগিব। দেয়াৰ ইজ এ নিড অফ মেমব্ৰেইনটো লাগিব। প্ৰ'টন পাম্প, যে মেমব্ৰেইন এখন লাগিব, প্ৰ'টনবিলাক পাম্প কৰি বাহিৰলৈ উলিয়াই দিব পাৰিব লাগিব, তেনেকুৱা এটা ছিষ্টেম থাকিব লাগিব। প্ৰ'টন পাম্পিং, ভিতৰত প্ৰ'টন আছে যদি তাৰপৰা বাহিৰলৈ ঠেলিব পৰা, পাম্পিং কৰিব পৰা কেপাচিটি থাকিব লাগিব। দেন প্ৰ'টন গ্ৰেডিয়েণ্ট, এতিয়া পাম্পিং কৰি দিলে প্ৰ'টনবিলাক যেতিয়া বাহিৰলৈ উলিয়াই দিছে, প্ৰ'টনৰ কনচেনট্ৰেশ্যন ইয়াত বাঢ়ি গৈছে, ভিতৰত কমি গৈছে। চ' প্ৰ'টন গ্ৰেডিয়েণ্ট তৈয়াৰ হৈছে, প্ৰ'টন গ্ৰেডিয়েণ্ট তৈয়াৰ হ'ব লাগিব। দেন NADP চিন্থেইজ, ইয়াত লিখিছে NADP চিন্থেইজ। NADP চিন্থেইজৰ কথা ইয়াত নাহে। প্ৰথম যিটো অপশ্যন দিলে, প্ৰথম তিনিটা ঠিকেই আছিল, এইটো শুদ্ধ, এইটো শুদ্ধ, এইটো লাগে, কিন্তু এই বস্তুটো আমাৰ ইয়াত নাহে। NADPৰ লগত কনচাৰ্ণ নহয়, এইটো ATPৰ লগত কনচাৰ্ণ। চ' আমি কেতিয়া চাওঁ, নেক্সটটোতো প্ৰ'টন পাম্পটো লাগিব, ঠিকে আছে। ইলেক্ট্ৰন গ্ৰেডিয়েণ্ট ইট ইজ নট ৰিকুৱাৰ্ড ফৰ দ্য কেমিঅস্মচিছ। ইলেক্ট্ৰন গ্ৰেডিয়েণ্ট, ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যনৰ ডিফাৰেঞ্চ এইটো দৰকাৰ নহয়, প্ৰ'টন গ্ৰেডিয়েণ্ট লাগে। ATP চিন্থেচিছ এইটো লাগিব। প্ৰ'টন পাম্প, ইলেক্ট্ৰন গ্ৰেডিয়েণ্ট again it is not required. So in the fourth option if you see, there is a need of membrane, there is a need of proton pump, proton gradient and ATP synthase that are required for the chemiosmosis. These are the combinations required for chemiosmosis where ATP production happen. So এই চাৰিটা কণ্ডিশ্যন বা এই চাৰিটা কম্বিনেশ্যন থাকিলেহে কেমিঅস্মচিছটো হয়। গতিকে আমাৰ কাৰেক্ট এনচাৰ ফৰ দিছ কুৱেশ্যন ইজ অপশ্যন নাম্বাৰ 4। ফটোচিন্থেচিছৰ পৰা কেইবাটাও কুৱেশ্যন আহি গৈছে, কেইবাটাও কুৱেশ্যন পাইছোঁ আমি। দেন নেক্সট কুৱেশ্যন এগেইন ফ্ৰম দ্য চেল বায়'লজি আৰু ফটোচিন্থেচিছ। চাই থাকিবা যে এই দুটা পাৰ্টৰ পৰা বহুত কুৱেশ্যন আহিছে। মেথছ লিষ্ট 1 উইথ লিষ্ট 2 মেথছিং কুৱেশ্যন। কি দিছে? এম ফেজ মানে মাইটটিক ফেজ, য'ত চেল ডিভিজন হয়। G2 ফেজত য'ত প্ৰটিন তৈয়াৰ হয় ফৰ দ্য প্ৰডাকশ্যন অফ, ফৰ দ্য ডিভিজন অফ চেল প্ৰটিনছ হোৱাট এভাৰ ৰিকুৱাৰ্ড ডেট আৰ প্ৰডিউচ ডিউৰিং G2 ফেজ। কুইজেন ষ্টেজ, G0 ষ্টেজ বা কুইজেন ষ্টেজ, ডেট ইজ এ ইনএক্টিভ ষ্টেজ ইন ৰেচপেক্ট অফ ডিভিজন। চ' চেলটো যেতিয়া ফাৰ্ডাৰ ডিভিজন নহয়,
কিন্তু মেটাবলিক এক্টিভিটি তাত চলি থাকে নো ডাউট চ' উইথ ৰেচপেক্ট টু দ্য ডিভিজন প্ৰচেছ ইট ইজ এন ইনএক্টিভ ষ্টেজ quiescent stage. G1 phase, it is a growth phase, and that phase comes after the mitosis, after the division, and before to the replication of DNA. M phase or S phase or major phase, G1. So, I option milai sao. M phase, equational division. G2 phase, proteins are synthesized. Quiescent stage, inactive stage. G1 phase, interval between mitosis and initiation of DNA replication. So, ইয়াত আমাৰ অপশ্যন কোনটো দিয়া আছে A লগত 4 A লগত 4 আমি দুটা পাইছোঁ চোৱা এই দুটা ভিতৰতে হ'ব তা B লগত আমাৰ কি হ'ব 1 আহিব লাগে B লগত 1 এটোত আছে so definitely this option is correct C লগত 2 C case as quiescent stage inactive stage phase so G1 phase that is G1 phase interval between mitosis and initiation of DNA replication so our this option is correct option. Okay. Next question is also matching question from population and organisms. So it is representing the relationship between the different organisms. Some relationships that are mentioned. In that relationship, which are benefited or where loss is happened, that type of things are showing here. Here this is mutualism. Mutualism is done দুটা অৰ্গেনিজমৰ মাজত দুটা স্পেচিছৰ মাজত মিউচুৱেল বেনিফিট থাকে দুইটাৰে লাভ হয় মানে ইয়াত আমি সম্পৰ্ক দেখাম যে প্লাছ A প্লাছ B তাৰ দুটা অৰ্গেনিজম A এণ্ড B তেহেঁতৰ মাজত দুইটাৰে লাভ হ'লে আমি এইটো মিউচুৱেলিজম বুলি ক'ম তাৰমানে A লগত 4 আহিব দেন কমেনচেলিজম এটাৰ লাভ হয় এটাৰ লাভো নহয় লোকচানো নহয় এটাৰ লাভ হ'ব কমেনচেলত এটাৰ লাভ হ'ব এটাৰ লাভো নহ'ব লোকচানো নহ'ব কোনোবা এটা লাভ যেনেকৈ ইগ্ৰেড বাৰ্ড এলং উইথ দেট কেটল গৰু ছাগলী যেতিয়া চৰি থাকে তাৰ কাষে কাষে কিছুমান চৰাই ঘূৰি ফুৰে ইগ্ৰেড বাৰ্ড বুলি যি চৰাইখিনি ঘূৰি ফুৰে গৰুবিলাকে যেতিয়া ঘাঁহ খায় ঘাঁহত থকা সৰু সৰু ইনচেক্টবিলাক গৰুৱে খাই থাকোঁতে উৰি যায় আৰু সেই উৰি যোৱা ইনচেক্টবিলাক চৰায়ে খাই দিয়ে চ' ইনচেক্টবিলাকতো গৰুৱে নাখায় এনেও চ' চৰাই খাইছে সেইটো তাৰ নিজৰ বস্তুও নহয় চ' চৰাই লাভ হৈছে নো ডাউট কিন্তু গৰুটোৰ লোকচানো হোৱা নাই গতিকে এটাৰ লাভ হৈছে এটাৰ নিউট্ৰেল আছে চ' আমি এইটো অপশ্যন যদি চাওঁ প্লাছ A 0 B দ্য নিউট্ৰেল তাৰমানে কমেনচেলিজম এইটোৰ লগত হ'ল এমেনচেলিজম এইটো এটা ইম্পৰ্টেণ্ট এমেনচেলিজমৰ বিষয়লৈ তোমালোকৰ কিতাপত বিশেষ ডিটেইল দিয়া নাই এমেনচেলিজম এনেকুৱা এটা ৰিলেশ্যনশ্বিপ য'ত ইন প্ৰেজেঞ্চ অফ ছামৱান আনাডাৰ উইল বি হাৰ্মড কাৰোবাৰ প্ৰেজেঞ্চত কাৰোবাৰ লোকচান হয় যদি কোনোবা এটা আছে তাত সি যাব নোৱাৰে তাত যেনেকৈ তোমাৰ স্মুথাৰ প্লেণ্ট বুলি কিছুমান প্লাণ্ট আছে যেনেকৈ আমাৰ মেইজ চৰঘাম বা আমি যে জুট কৰোঁ এই মৰাপাতৰ খেতি কৰোঁ চ' মৰাপাতৰ খেতি কৰা জেগাত বেলেগ উইড প্লাণ্ট ডেভেলপ হ'ব নোৱাৰে মৰাপাতটোক আমি স্মুথাৰ বুলি কওঁ চ' সেইটো য'ত থাকে তাত বেলেগ গছ হ'বগৈ নোৱাৰে উইড প্লাণ্টবিলাক জংঘলী গছবিলাক তাত হ'ব নোৱাৰে চ' ইয়াত কি হয় প্ৰথমটোৰ লোকচান হয় তাত যাব নোৱাৰে দ্বিতীয়টোৰ লোকচানো নহয় লাভো নহয় নিউট্ৰেল থাকে সি ইয়াত আমি সেইটো ৰিলেশ্যন চাম যে এটা নিগেটিভ হ'ব প্ৰথমটো লোকচান হ'ব আৰু ইটোৰ নিউট্ৰেল থাকিব এমেনচেলিজম দিছ ৰিলেশ্যন এণ্ড পেৰাচাইটিজম এটাৰ লাভ হয় এটাৰ লোকচান হয় চ' দিছ ইজ দ্য ৰিলেশ্যন চ' A with 4 B with 1 আমি অপশ্যনটো চাওঁ A with 4 B with 1 C with 3 C with 2 D with 1 so this option is correct so এনেকুৱা ৰিলেশ্যন হ'ব চ' নেক্সট পেজত আমি যদি যাওঁ এগেইন ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন ষ্টেটমেণ্ট 1 Gauge's competitive exclusion principle states that two closely related species competing for the same resources cannot coexist indefinitely and competitively inferior one will be eliminated eventually. Gauge's নামৰ সাইণ্টিষ্টজনে কৈছে যে তাৰ এটা প্ৰিন্সিপল যিটো কোৱা হৈছে কম্পিটিটিভ এক্সক্লুজন প্ৰিন্সিপল এইটো আমি এইটো পপুলেশ্যন এণ্ড অৰ্গেনিজমৰ কুৱেশ্যন এইটো তাতো সেই কম্পিটিশ্যনৰ পাৰ্টটোত আছে এইটো কথা চ' গজে যে দিয়া এইটো প্ৰিন্সিপল যে কম্পিটিটিভ এক্সক্লুজন প্ৰিন্সিপল ইয়াত কি কৈছে যে দুটা স্পেচিছ একে জেগাতে থকা দুটা স্পেচিছ একেখিনি ৰিচোৰ্চ লৈ পেলাই যদি থাকে তেতিয়া তেহেঁতৰ মাজত কি হয় কম্পিটিশ্যন হয়
সেম ৰিচোৰ্চ থাকিলে তেনে কম্পিটিশ্যন হয় আৰু তেহেঁতে কৈছে যে তেহেঁত একেলগে বেছি দিন বেছি সময়ৰ কাৰণে কোএক্সিষ্ট কৰিব নোৱাৰে ইনডেফিনিটলি তেহেঁতে একেলগে থাকিব নোৱাৰে তাৰ ভিতৰত যিটো দুৰ্বল সেই দুৰ্বলটো কি হয় লাহে লাহে সেই জেগাৰ পৰা আঁতৰি যায় বা সেইটো এলিমিনেট হৈ গৈ থাকে চ' গজে যে কোৱা এইটো প্ৰিন্সিপল সঁচা চ' দিছ ষ্টেটমেণ্ট ইজ কাৰেক্ট Statement 2, in general, carnivores are more adversely affected by competition than herbivores. Carnivores are more adversely affected by this competition than the herbivores. So carnivores বিলাক যিবিলাক মাংসহাৰী জীৱ তেহেঁতৰ বেছি মানে কম্পিটিশ্যনৰ পৰা বেছি লোকচান হয় বুলি কৈছে এফেক্টেড বুলি কৈছে হাৰ্বিভৰ্ছ বিলাকৰ ইমান লোকচান নহয় বুলি কৈছে চ' ডেফিনেটলি কথাটো হয় হাৰ্বিভৰ্ছ মানে তেহেঁতৰ ফুডটোৰ কাৰণে ইমান প্ৰব্লেম নহয় কাৰ্নিভৰ্ছবিলাকৰ ফুড লিমিটেড মাংসহাৰী জীৱবিলাকৰ কাৰণে ফুডবিলাক লিমিটেড হয় চ' সেইকাৰণে কি হয় যদি কম্পিটিশ্যন হয় হাৰ্বিভৰ্ছবিলাকৰ বেছি লোকচান হ'ব নে কাৰ্নিভৰ্ছবিলাকৰ বেছি লোকচান হ'ব আমি যদি কম্পেয়াৰ কৰোঁ দেখা যায় যে কাৰ্নিভৰ্ছবিলাকৰ লোকচানটো বেছি বিকজ দেয়াৰ ফুড মেটেৰিয়েল দেয়াৰ ৰিচোৰ্চেছ আৰ ভেৰি লিমিটেড চ' ইফ বিটুইন দ্য কাৰ্নিভৰ্ছ কম্পিটিশ্যন হেপেন চামৱান উইল বি এলিমিনেটেড ফ্ৰম দ্যাট কম্পিটিশ্যন ন' ডাউট চ' এই ষ্টেটমেণ্টটো শুদ্ধ ষ্টেটমেণ্ট মানে দুইটা ষ্টেটমেণ্টে আমি শুদ্ধ পাইছোঁ চ' ইয়াত আমি অপশ্যন চাম দুইটা ষ্টেটমেণ্ট ক'ত শুদ্ধ বুলি দিছে বোথ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2 আৰ ফল্ছ এইটো শুদ্ধ নহয় ষ্টেটমেণ্ট 1 2 দুইটাই শুদ্ধ ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট ষ্টেটমেণ্ট 2 ইজ ফল্ছ এইটো নহয় ষ্টেটমেণ্ট 1 ইজ ইনকাৰেক্ট বা ষ্টেটমেণ্ট 2 ইজ ট্ৰু এইটো শুদ্ধ নহয় চ' অপশ্যন 4 ৱেৰ বোথ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2 আৰ ট্ৰু that one given so option 4 is correct so next question নেক্সট কুৱেশ্যনটো তোমাৰ কিছুমান তোমাৰ এলিমেণ্টৰ নাম দিয়া আছে তাৰ লগত এটা ফাংচন দিয়া আছে ঠিক আমি যিটো মিনাৰেল নিউট্ৰিশ্যন চেপ্টাৰত আমি পঢ়িছিলোঁ য'ত আমাৰ এলিমেণ্টৰ নাম আৰু তাৰ লগত বহুতো ফাংচনছবোৰ দিয়া আছে এতিয়া আমি চাওঁ কোনটো কাৰ লগত যায় প্ৰথমতে আমি ইয়াতে মিলাই লওঁ তেতিয়া আমাৰ ইয়াত সুবিধা হ'ব আইৰণৰ কি ফাংচন হ'ব পাৰে চিন্থেচিছ অফ অক্সিজেন component of nitrate reductase, activator of catalase, cell elongation and differentiation. Iron or tumor function hoy, it help in activator, it's an activator of catalysis. It help in activation of the catalase. ঠিক তো আইৰণৰ ফাংচনেল 3 নম্বৰ 2 জিংকৰ কে ফাংচনেল জিংকে সহায় কৰে তোমাৰ সিনথেসিস অফ অক্সিজেনৰ সিনথেসিসত জিংকে সহায় কৰে বৰণৰ কি ফাংচন হয় বৰণৰ ফাংচনে তোমাৰ সেল ইলংগেশন এণ্ড ডিফাৰেন্সিয়েশ্যন সহায় কৰে আৰু মলিবডিনৰ কি ফাংচন হয় ইটস এ কম্পোনেন্ট অফ নাইট্ৰেট ৰিডাক্টেজ না এইকেইটা এটা তুমি ইয়াত মিলাব লাগে আইৰণৰ লগত 3 মানে এ লগত যাব 3 জিংকৰ লগত যাব 1 তামনে বি লগত যাব 1 এটা সচন এটো কম্বিনেশন কোড আছে এ লগত 3 এটো এ লগত 3 এটো বি লগত 1 বি লগত 2 তামনে এগেটা এটা নহবই বি লগত 1 এটোই শুদ্ধ তামনে আৰু তা সি লগত 4 গৈছে না নাই সো সি লগত 4 গৈছে আৰু ডি লগত তোমাৰ 2 গৈছে তামনে দিস ইজ দা কারেক্ট আনসার ঠিক নেক্সট কোৱেশ্চনটো কাৰণে মই সাৰক দিম স্যাৰ তোমাৰ কোৱেশ্চনটো সলভ কৰি দিব okay so next question coming from the genetics again খুব সিম্পল কোৱেশ্চন জেনেটিক্সত আমি যিবিলাক ডিজঅৰ্ডাৰ জেনেটিক ডিজঅৰ্ডাৰ পঢ়োঁ জেনেটিক ডিজঅৰ্ডাৰবিলাকত দুই ধৰণৰ ডিজঅৰ্ডাৰ আমাক মেনশ্যন কৰা আছে সাম ডিজঅৰ্ডাৰ হুইচ আৰ কল মেণ্ডেলিয়ান ডিজঅৰ্ডাৰ দ্য ডিজঅৰ্ডাৰ হুইচ আৰ হেপেন বিকজ অফ জিন মিউটেশ্যন জিনৰ মিউটেশ্যনৰ কাৰণে যিবিলাক ডিজঅৰ্ডাৰ হয় যিবিলাক আমি মেণ্ডেলিয়ান ডিজঅৰ্ডাৰ বুলি কওঁ যিবিলাক আমি পেডিগ্ৰী চাৰ্টৰ যোগেদি দেখাব পাৰোঁ আৰু কিছুমান ডিজঅৰ্ডাৰ আছে যিবিলাক ক্ৰোমোজোমেল ডিজঅৰ্ডাৰ ক্ৰোমোজোমৰ ডিফেক্টৰ কাৰণে হোৱা কিছুমান ডিজঅৰ্ডাৰ আছে যিবিলাক আমি পেডিগ্ৰী চাৰ্টত শ্ব' কৰিব নোৱাৰোঁ তেনেকুৱা ধৰণৰ এটা ডিজঅৰ্ডাৰ ইয়াত মেনশ্যন কৰিছে হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ কাৰেক্ট এবাউট ক্লিনফেল্টাৰ চিণ্ড্ৰম so that syndrome is a chromosomal disorder we know in Klinefelter people আমি যিবিলাকক থাৰ্ড জেন্ডাৰ পিপল বুলি কওঁ সেইবিলাকে Klinefelter people তাৰ chromosomal combination যদি চাওঁ Klinefelter people chromosomal combination they have two sets of autosome plus XXY chromosome as a sex chromosome total chromosome number in the individual 47 human karone ami 47 dal chromosome pai golu we know that human having 46 chromosome but that people having one extra chromosome and that extra chromosome where it is in sex chromosome ekane ami keteba ko etu sex chromosomal trisomy jitu ami Klinefelter syndrome boli kong etia
তাৰ লগত আমি কি দিছে হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্টছ তাৰ তলত দিয়া কোনবিলাক ষ্টেটমেণ্ট ক্লিন ফিল্টাৰৰ লগত প্ৰযোজ্য হ'ব কাৰেক্ট বুলি কৈছে দিছ ডিজৰ্ডাৰ ৱাজ ফাৰ্ষ্ট ডেছক্ৰাইব বাই লেংডন ডাউন ইট ইজ নট কাৰেক্ট বিকজ দেট ডিজৰ্ডাৰ ইজ মেনশ্যন বাই ক্লিন ফিল্টাৰ হিমছেল্ফ দ্য নেম অফ দ্য সাইণ্টিষ্ট ক্লিন ফিল্টাৰ হু হেজ ৰিপৰ্টেড দিছ ডিজৰ্ডাৰ এৰাউণ্ড 1942 চ' তেতিয়া ডেছক্ৰাইব কৰা এটা ডিজৰ্ডাৰ ক্লিন ফিল্টাৰে নিজে ডেছক্ৰাইব কৰা গতিকে প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট নহয় Second statement, such individual has overall masculine development. However, the feminine development is also expressed. Masculine development, that means male nature. So this person, is it a male or female? So the chromosome combination sao, a manujon male ne female. So ami janu je manuhor Y chromosome thoka mane male. Yet Y chromosome ase. So it is a male person. মেল পাৰ্চন এইটো মেল পাৰ্চন হয় কিন্তু মেল পাৰ্চন মাস্কুলাইন নেচাৰ আছে কিন্তু যে এই এডাল এক্সট্ৰা এক্স ক্ৰোমোজোম থাকিল এক্সট্ৰা এক্স ক্ৰোমোজোম থকাৰ কাৰণে কি হয় দ্যাট পাৰ্চন অলছ' শ্বয়িং চাম ফিমেল কেৰেক্টাৰ ফেমিনাইন কেৰেক্টাৰ লাইক দ্য ব্ৰেষ্ট ফৰ্মেশ্যন okay so that type of character which are feminine character so that can be seen in case of that person because of that extra X chromosome okay so এই statement to আমি যদি analysis কৰোঁ say statement to শুদ্ধ statement so that person is a male person no doubt masculine nature is present there but that person also possesses some female character okay third the affected individual is short statured so মানুহজন যিজনৰ ক্লিন ফিল্টাৰ ডিজিজ থাকে তেওঁ চুটি চাপৰ মানুহ বুলি কৈছে চুটি চাপৰ মানুহ কিন্তু দেখা যায় যে ক্লিন ফিল্টাৰ ডিজৰ্ডাৰ থকা মানুহবিলাক সাধাৰণতে ৱেল হাইট হেভিং পাৰ্চন বিশেষকৈ লোৱাৰ লিম পৰ্চনটো বেছি ওখ বেছি দীঘল হয় অবেচিটি অলপ থাকে পেটটো অলপ ওলোৱা নিচিনাই হয় চ' খুব জাইগান্টিক টাইপৰ মানুহেই হয় একচুৱেলি ক্লিন ফিল্টাৰ ডিজৰ্ডাৰ হেভিং পাৰ্চন দে আৰ ৱেল হাইট হেভিং পাৰ্চন চ' শ্বৰ্ট ষ্টেচাৰ্ড বুলি কোৱাৰ লগে লগে এই কথাটো নেখাতে ইট ইজ ষ্ট্ৰং ষ্টেটমেণ্ট ফিজিকেল সাইকোমোটৰ এণ্ড মেণ্টেল ডেভেলপমেণ্ট ইজ ৰিটাৰ্ডেড চ' দেৰ ইজ ন' প্ৰব্লেম ইন দ্য মেণ্টেল ডেভেলপমেণ্ট অফ দিছ পাৰ্চন ফিজিকেলি বা সাইকোমোটৰ মেণ্টেলি যিটো ডেভেলপমেণ্ট এইটো এইখিনি ৰিটাৰ্ডেড বুলি কৈছে ৰিটাৰ্ডেড কথাটো ইয়াত নাহে চ' দেট ইজ অলছ' এ ৰং ষ্টেটমেণ্ট ইট ইজ অলছ' ৰং ষ্টেটমেণ্ট দেন নাম্বাৰ ই অপশ্যন গিভেন ইচ চাচ ইণ্ডিভিজুৱেলছ আৰ ষ্টেৰাইল চ' ষ্টেৰাইল কেলৈ হ'ল এই মানুহজনৰ টোটেল 47 ক্ৰমোজোম অড নাম্বাৰ ক্ৰমোজোম আছে অড নাম্বাৰ ক্ৰমোজোম থকা মানুহবিলাক ষ্টেৰাইল হয় দে আৰ আনএবল টু মেক দিয়াৰ গেমেট চ' দিছ ষ্টেটমেণ্ট ইজ কাৰেক্ট চ' আমি যদি চাওঁ এই 5টা ষ্টেটমেণ্টৰ ভিতৰত 2টা ষ্টেটমেণ্ট কাৰেক্ট আছে চ' বি আৰু ই ইয়াত আমাৰ অপশ্যন ক'ত দিয়া আছে বি এণ্ড ই ডেট কাৰেক্ট ষ্টেটমেণ্ট চ' তলত ক্লিন ফিল্টাৰ ডিজিজৰ লগত ৰিলেটেড কথা লিখিছে ষ্টেটমেণ্ট কেইটামান দিছে ষ্টেটমেণ্টকেইটাৰ ভিতৰত ক্লিন ফিল্টাৰত কোনটো প্ৰযোজ্য হয় সেইকেইটা সুধিছে যে বি আৰু ই ষ্টেটমেণ্টটো কাৰেক্ট হয় ইয়াত চ' ডেট ইজ দ্য কাৰেক্ট এনচাৰ ফৰ দ্য দিছ কুৱেশ্যন নেক্সট এগেইন নেক্সট কুৱেশ্যনটো মই লওঁ নেক্সট কুৱেশ্যন তোমাক কৈছে আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট আইডেণ্টিফাই কৰিব দিছে আগতে আমি ষ্টেটমেণ্ট এটা পঢ়ি লওঁ কি কৈছে ফাৰ্ষ্ট ষ্টেটমেণ্ট কৈছে এ ষ্টেটমেণ্ট লেণ্টিচেলছ আৰ দ্য লেন্স শ্বেপড অপেনিং পাৰ্মিটিং দ্য এক্সচেঞ্জ অফ গেছ লেণ্টিচেলৰ নামেই পৰিছে সেইটো কাৰণে বিকজ তাৰ শ্বেপটো কেনেকুৱা হয় লেন্স শ্বেপ এণ্ড দিছ ইজ ন অপেনিং লাইক ষ্টমাটা যেনেকৈ অপেনিং হয় তেনেকুৱা অপেনিং হয় বাট ষ্টমাটা যেনেকৈ তোমাৰ ট্ৰান্সপিৰেশ্যনৰ টাইমত ৱাটাৰ ভেপাৰ্ছ ওলাই যায় বাট ইয়াতে কি হয় তোমাৰ ইয়াত কি লিখা আছে ইট হেল্প ইন দ্য এক্সচেঞ্জ অফ গেছেছ চ' লেণ্টিচেলৰ পৰা কি হয় তোমাৰ ইয়াৰ পৰা ট্ৰান্সপিৰেশ্যন নহয় বাট help in the exchange of gases বা বাকি গ্যাসেসও এক্সচেঞ্জত এই সহায় কৰে তো প্ৰথম ষ্টেটমেণ্টটো হ'ল কাৰেক্ট নেক্সট বাৰ্ক ফৰ্মড আৰ্লি ইন দ্য ছিজন ইজ কল্ড হাৰ্ড বাৰ্ক যোনবিলাক বাৰ্ক তোমাৰ আৰ্লি ছিজনৰ ফৰ্ম হয় দে আৰ নট কল এজ এ হাৰ্ড বাৰ্ক দে আৰ একচুৱেলি কল এজ এ ছফ্ট বাৰ্ক ঠিক চ' এই ষ্টেটমেণ্টটো হ'ল ভুল কাৰণ দে আৰ কল এজ এ ছফ্ট বাৰ্ক বি নম্বৰ ষ্টেটমেণ্ট ভুল আৰু কিবা ভুল ষ্টেটমেণ্ট আছে নেকি চাওঁ বাৰ্ক ইজ এ টেকনিকেল টাৰ্ম দেট ৰেফাৰ্ছ টু অল দ্য টিশ্যু এক্সটেৰিয়ৰ টু ভাস্কুলাৰ কেম্বিয়ামৰ বাহিৰত যিমান টিশ্যু আছে তাক আমি নন টেকনিকেলি আমি কি বুলি তাক আমি টেকনিকেলি আমি কি বুলি কওঁ বাৰ্ক বুলি কওঁ যোনটো এইটো তোমালোকৰ বুকত এইটো ষ্টেটমেণ্ট দিয়া আছে চ' ইট ইজ এ ৰাইট ষ্টেটমেণ্ট দেন বাৰ্ক ৰেফাৰ টু পেৰিডাৰ্ম এণ্ড ছেকেণ্ডেৰী ফ্ল'এম চ' আমি যদি আৰু অলপ প্ৰিচাইজলি কওঁ দেন বাৰ্ক ইজ অলছ' ৰেফাৰ টু পেৰিডাৰ্ম এণ্ড ছেকেণ্ডেৰী ফ্ল'এম এইটো এটা কাৰেক্ট ষ্টেটমেণ্ট নেক্সট লিখা আছে ফেল'জেন ইজ এ ছিংগল লেয়াৰ্ড ইন থিকনেছ ইট ইজ অলছ' ৰং ষ্টেটমেণ্ট বিকজ ফেল'জেন ইজ ডাবল লেয়াৰ্ড ইন থিকনেছ এতিয়া আমি চাওঁ
এটা আমি যেহেতু গম পালোঁ কি বি এণ্ড ইটো তোমাৰ ইনকাৰেক্ট হয় তো ইয়াত তোমাৰ বি এণ্ড ই য'ত থাকিব সেইকেইটা ষ্টেটমেণ্ট আমি ল'ব নালাগে চ' বি ক'ত ক'ত আছে টুত বি আছে তাৰমানে এইটো ভুল ইয়াতো বি আছে এইটো ভুল ইয়াতো বি আছে ইয়াত ইও আছে এইটো ভুল তাৰমানে এটা থাকি গ'ল এ এণ্ড ডি ইয়াত কৈছে এ এণ্ড ডি আৰ কাৰেক্ট ষ্টেটমেণ্ট য়েছ এ আৰু ডিটো কাৰেক্ট ষ্টেটমেণ্ট হয় চ' উই হেভ টু টেক দ্য অপশ্যন নম্বৰ 1 তো বাকী এটা কুৱেশ্যনৰ কাৰণে আকৌ মই ছাৰক ক'ম কি ছাৰে এই বাকী এটা কুৱেশ্যনকেইটা যাতে ছল্ভ কৰি দিয়ে Okay. So another straight question. So how many different protein does the ribosome consist of? So we know that ribosome is a naked organelle of the cell without having any membrane, naked organelle. So in that ribosome we know there are having two types of ribosome, 70S and 80S. The ribosome purely made up of combination of proteins and that rRNAs. Ribosomal RNA and protein log lagi ribosome তৈয়াৰ হয় naked organelle. So এতিয়া ইয়াত সুধিছে যে ৰাইবোজোমত কিমান ধৰণৰ প্ৰটিন থাকে সো এটো নাম্বাৰটো যদিবা তোমালোক কিতাবত ডাইৰেক্টলি দিয়া নাই বাট উই নো দ্যাট অন দ্য ৰাইবোজোম হ্যাভিং নিয়াৰ এবাউট 80 টাইপস অফ প্ৰটিন 80 টাইপস অফ প্ৰটিন ৰাইবোজোমত থাকে হ্যাঁ স্মল ইউনিট লাৰ্জাৰ ইউনিট দুইটা মিলাই পেলাই টোটাল 80 টাইপস অফ প্ৰটিনস are present along with RNA in ribosome. It was a straight question. It was জানিব লাগে so near about 80 types of proteins are present in ribosome. আমি small unit কিমান protein আছে large unit কিমান protein আছে দুইটা নাম্বার আছে যেনেকৈ 80s ত 60s and 40s আকৌ 50s যেটো আমি 70s ত 50s and 30s so প্ৰতিটোতে কিমান কিমান থাকে এটো এটা মেনশন আছে so এটো গোটেই ডিটেইলত গলে তোমালোকে পাবা যদি বা কিতাবত তেনেকৈ ডাইৰেক্টলি মেনশন কৰা নাই so we know that 80 types of proteins are present in the ribosome. Next, malonate inhibits the growth of pathogenic bacteria by inhibiting the activity of so malonate or malonic acid inhibits বাধা দিয়ে the growth of pathogenic bacteria pathogenic যিবিলাক আমাৰ ডিজিজ কৰে যিবিলাক ব্যাকটেৰিয়া বিলাকক আমি তেৰ গ্ৰোথত বাধা দিয়ে by inhibiting the activity of so কাক ইনহিবিট কৰি বাই কাৰ এক্টিভিটি বাধা দি পেলাই এই প্ৰসেসটো বাধা দিয়ে এটো কৈছে সো কোনটো এনজাইমক কি বাধা দিয়ে একচুয়ালি সো মেলানেট এমাইলেজ এনজাইম যেটো কাৰ্বোহাইড্ৰেট ডাইজেষ্ট কৰে এমাইলেজ টাইপ অফ এনজাইম তাৰ লগত ৰিলেটেড নাই লাইপেজ এনজাইম যেটো লিপিড ডাইজেষ্ট কৰে যেনেকুৱা এনজাইম এইবিলাক ডাইজেষ্টিভ এনজাইম ডিনাইট্ৰজেনেজ আমাৰ এনিমেলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ তেনেকা নাহে প্লান্টছত আছে এইবিলাক কথা সো না মেলানেটটো directly involved হয় for the inhibition of enzyme succinic dehydrogenase. It is a competitive inhibition. Succinic dehydrogenase enzyme যেটো succinic dehydrogenase enzyme converting succinic acid to fumaric acid. আমাৰ Krebs cycle 6 নম্বৰ স্টেপত আছে এটো Krebs cycle 6 নম্বৰ স্টেপত succinic acid of fumaric acid লৈ কনভাৰ্ট কৰোতে succinic dehydrogenase enzyme টো ইউজ হয় succinic acid হেতু এটা সাবস্ট্ৰেট আর সাবসিনিক এসিডৰ নিচিনা এটা বস্তু হৈছে মেলানেট দুইটা বস্তু মলিকুলাৰ স্ট্ৰাকচাৰ প্ৰায় একে সো তেহঁতৰ মাজত এটা কম্পিটিশন হয় টু অকুপাই দ্য এক্টিভ সাইটস অফ দ্য এনজাইম সাকচিনেট ডিহাইড্ৰোজেনেজৰ যেটো এক্টিভ সাইট আছে তাত অকুপাই কৰিবৰ কাৰণে তেহঁতৰ মাজত এটা কম্পিটিশন হয় যদি সাকচিনিক এসিড বাইন হয় প্ৰডাক্ট ফিউমাৰিক এসিড তৈয়াৰ হয় যদি মেলানেট বাইন হয় তেতিয়ালে ফিউমাৰিক এসিড তৈয়াৰ হ'ব নোৱাৰে গোটেই প্ৰসেসটো ষ্টপ হৈ যাব গতিকে মেলানেটে এই এনজাইমটোক ইনহিবিট কৰে স্পেশালি এই এনজাইম ইনহিবিট কৰে যাৰ ফলত কি হয় ব্যাকটেৰিয়াবিলাকে নিজৰ টক্সিক মেটাৰ প্ৰডাকশ্যন কৰিব নোৱাৰা হয় সো ব্যাকটেৰিয়াল ইনফেকশ্যন যদি আমাৰ বডিত হয় তাক ইনহিবিট কৰিবৰ কাৰণে মেলানেটটো ইউজ কৰিলে সেই এনজাইমটো ইনহিবিট হৈ যাব গতিকে টক্সিক মেটাৰবিলাক প্ৰডাকশ্যন কৰাত তাৰ অসুবিধা হ'ব তেনেকৈ আমি ব্যাকটেৰিয়াল ইনফেকশ্যনটো কণ্ট্ৰোল কৰিব পাৰোঁ সো ফৰ মেলানেট সাবস্ট্ৰেট দ্যাট এনজাইম ইজ সাকচিনিক ডিহাইড্ৰোজেনেজ Next, matching question, list 1 and list 2, cohesion, adhesion, surface tension, catation. Cohesion that is the mutual attraction among water molecules. Mutual attraction between water molecule that is called cohesion. Water molecule মাজত mutual ইটোৱে হিটোক আকৰ্ষণ কৰি থাকে এটো cohesion বুলি কোৱা হয়. Adhesion, attraction towards polar surfaces. Ionic surface or ionic polar surface যেটো মানে water soluble surface লগত reaction attraction কৰা এটোক adhesion বুলি কোৱা হয় surface tension
Surface tension, that is more attraction in liquid phase. Liquid phase of molecule more attraction that less surface area occupy surface tension. Guttation, it is a loss of water molecule, loss of water molecule in liquid phase. Okay, so I mean, cohesion, it means mutual attraction among the water molecules. Adhesion, it is the attraction towards the polar substrate. Surface tension, it is more attraction in liquid phases. Guttation is the loss of water in liquid phase. So here to ami milai sao yat option etai ase sage option etai ase sage code ase soa A with 4 na A with 2 logot ase B with 4 C with 1 and D with 3. This is the option. Okay, so next page jodi ami jao, then again a question from the respiration part. Respiration in plants, tate ami etu question amar answer pam. Glycolysis, Krebs cycle, electron transport system, jikhini amar carbohydrate respiration process kin dia ase tar logor related question etu. Yat matching question e dise oxidative decarboxylation. Oxidative decarboxylation means that conversion of one substrate to another substrate by loss of carbon dioxide as well as by the reduction process, by the oxidation process. Oxidation reduction ekaloge hoy gotike ami duita process e ko paru jeta bostur nijor oxidation hobo ar logote carbon dioxide release hobo. Oxidative decarboxylation. So substrate will be oxidized as well as decarboxylation happen. So etu code hoy. So that is happen inside the mitochondria from the pyruvic acid to acetyl-CoEnzyme conversion. Pyruvic acid or acetyl-conversion jetia hoy tetia pyruvic acid or carbon dioxide ulai jay ar logote pyruvic acid to oxidize hoy. Aru etu process to ki hoy ei process to hote eta complex enzyme dorkar hoy. So etu yat diese yat gori iar logot ami takon pyruvate dehydrogenase complex enzyme etu eta enzyme ei process to logot joito. Oxidative decarboxylation, conversion of pyruvic acid to acetyl-CoEnzyme. So that is called oxidative decarboxylation in presence of pyruvate dehydrogenase enzyme. It is a complex enzyme present inside the mitochondria. Glycolysis, that is the process where glucose converting into pyruvic acid happen in the cytoplasm of the cell. Aru ei gute process to yat ki dise a process to EMP pathway, Emmden-Meyerhof Paranas pathway. Emmden-Meyerhof Paranas pathway, that pathway by which glucose is converting into pyruvic acid. Ei gute process kini dia ase. Ei process to ke koa hoy EMP pathway. Oxidative phosphorylation. Oxidative phosphorylation mane phosphorylation, that is the production of ATP, formation of ATP in presence of oxygen, and that is the electron transport system. Electron transport system of oxidative phosphorylation hoy. Electron transport system of ki hoy in presence of oxygen ATP production will be happen. That process which is called oxidative phosphorylation, that is happen in inner membrane of mitochondria. Then tricarboxylic acid cycle. Tricarboxylic acid cycle apne Krebs cycle. So yat amar citrate synthase enzyme that are involving in the formation of citric acid in the first step of Krebs cycle. So that one related with the tricarboxylic acid cycle. So it is connected with this one. So option, if we match that one, option A with 2, A logot 2 duta asamar. Second to some glycolysis 4 logot, glycolysis 4 logot duitate dia ase hopare. Third to some oxidative phosphorylation etu 3 logot hobo lagibo, etu 3 logot aru D with 1. So this option is correct. Option 3 is correct for this question. So next question again from the botany part directly. So next question ta ko moi loi asu yat tuma ko assertion reasons ase prothom de sam ki duta statement correct hore no ta so sam ki reason hoine no prothom de koise ke flower is defined as a modified shoot. Flower ka ami modified shoot boli koi asu
wherein the shoot apical meristem change to floral meristem. Karon shoot apical meristem tomar change hoy jay floral meristem and that's why I am ki koiso flower ek eta modified shoot boli koiso. So prothom statement to whole correct. Second, internode of the shoot get condensed to produce different floral appendages. Floral appendages mane we are talking about sepal, petal, carpel, stamen ebla kotha koiso. Floral appendages laterally add successive nodes instead of the leaf. Ya mane ki koise ki suppose elal stem hoy. Stemot tomar enko ke node thake, correct? Node blakot tomar ki lagi ase, suppose the leaf lagi ase, right? Kintu flower ki hoy, flower jeta ami koise it's a modified shoot and yat ki hoy internode blak ki hoy condense hoy goise boli koise. Ta mane internode bur tomar mane tomar ki hoise enko ke চাপি আহিছে নোটছবোৰ চাপি আহিছে যাৰ ফলত ইণ্টাৰনোটবোৰ তোমাৰ তাৰ এৰিয়াটো কমি আহিছে কনডেন্স হৈ গৈছে যদি এইটো ষ্টেমৰে যদি মই কওঁ ইয়াৰ ইণ্টাৰনোট তোমাৰ কনডেন্স হৈ গৈছে তাৰমানে নোটবোৰ ইটোৰ লগত চাপি আহিছে তাৰ ফলত এনেকুৱা এটা ষ্ট্ৰাকচাৰ ফৰ্ম হ'ব আৰু এনেকুৱা এটা ষ্ট্ৰাকচাৰত কি হয় তোমাৰ লিফৰ জাগাত লিফৰ নিচিনা লিফ লাইক ষ্ট্ৰাকচাৰ ফৰ্ম হ'ব যেনেকৈ তোমাৰ ইয়াতে পিটেল ফৰ্ম হ'ল ছাপ'জ ঠিক আছে ইয়াৰ পৰা তোমাৰ চিপল ফৰ্ম হ'ল ছাপ'জ তো দ্যাটছ ৱাই অল দিছ মানে তোমাৰ এই নোডৰ পৰাই তোমাৰ চিপল পিটেল দেন তোমাৰ ষ্টেমেন এইবোৰ চব বস্তু তোমাৰ মানে ফ্ল'ৰেল এপেণ্ডেজেছ ফ্লাৱাৰ যোনবোৰ পাৰ্ট আছে এইবোৰ তোমাৰ ওলাই আহিছে তাকে কৈছে তো এইটো ষ্টেটমেণ্টটো হ'ল কাৰেক্ট একচুৱেলি কি হয় ফ্লাৱাৰ কেনেকৈ ফৰ্ম হৈছে এটা ষ্টেম যেতিয়া তোমাৰ এনেকৈ কনডেন্স হৈ যায় তাৰ নোটছবোৰ ইটোৰ লগত লগ লাগি যায় আৰু ইণ্টাৰনোড এৰিয়াখিনি তোমাৰ কমি যায় আৰু নোডৰ পৰা লিফ ওলাইনে তোমাৰ কিন্তু লিফৰ সলনি নোডৰ পৰা তোমাৰ লিফ লাইক ষ্ট্ৰাকচাৰ ওলাব যেনেকৈ পিটেল চিপেল এইবোৰ ওলোৱা ষ্টাৰ্ট কৰে আৰু এনেকৈ এটা ফ্লাৱাৰ হয় তো ইট ইজ অলছ' কাৰেক্ট ষ্টেটমেণ্ট তাৰমানে 1 and 2 আৰ কাৰেক্ট ষ্টেটমেণ্ট এণ্ড য়েছ আৰ ইজ অলছ' দ্য ৰিজন অফ এ আৰটো এটা ৰিজন হয় এ ফ্লাৱাৰ মানে যিহেতু তোমাৰ এই ষ্টেমডালে কনডেন্স হৈ গৈছে ডেটছ ৱাই আমি ফ্লাৱাৰক কি কৈছোঁ এটা মডিফাইড শ্বুট কৈ আছোঁ ঠিক So let's sound which is the correct answer. Both A and R are true, but R is not the correct explanation of A. Mo koisu R is the correct explanation. Tamne 1 2 no hobo. A is true, R is false. A 2 no hobo. A is false, R is true. A 2 no hobo. Both A and R are true. A and R do that true hoy. R is the correct explanation of A. This is the correct options. So next ako boy next question to ako ma sir le forward korisu. Sir yar answer koru. So next question 150. The main step in formation of recombinant DNA are given below. Arrange these steps in a correct sequence. So DNA technology বা recombinant technology পৰা এইকেইটা দিছে যে ইয়াত কিছুমান recombinant DNA technology step কেইটামান মেনশ্যন কৰিছে আমি কি কৰিব লাগে তেতক এৰেঞ্জ কৰিব লাগে according to the sequence কোনটোৰ পিছৰ কোনটো হ'ব এই সিকোয়েন্সত আমি সজাই দিব লাগে DNA technology আমি জানো recombinant technology জানো যে আমাৰ নিজৰ ইচ্ছা মতে nowadays we can manipulate the gene to the genome of other individuals. Amar issa mote konoba ta gene develop koribo paro amar issa mote tak manipulate koribo paro so ei kotha bilak ami DNA technology tane eti ami kon bilak gene belegot manipulate koribo bisarim jibilak dorkari gene jibilak desired gene jibilakor bhal character ase teniko dhoronor gene bilak ami dibo lagibo yat etia step wise event kita amak dia ase ki dise insertion of recombinant DNA into the host cell cutting of DNA at specific location by restriction enzyme isolation of desired DNA fragments amplification of gene of interest using PCR technique so egita step by step jodi ami sequence of recombinant technology use kora chao prothom hobo kam hobo ki ami DNA identify kora DNA desired gene to ami ba desired DNA to identify kora yat ko dise isolation of desired DNA fragments C is the first it is number 1 step then cutting of DNA at specific location by restriction enzyme. So DNA ki hoy eta DNA digholia DNA tat bahut gene thake amak particular eta gene lage particular eta segment lage so he bostu to he digholia gene tur pa kati aniba digholia DNA tur pa katibo lagia hoy so that will be cut by using the restriction endonuclease enzyme so this step second step that is option B then after that if the desired gene is not sufficient for us so that can be amplified nowadays that technique can be also using for amplification of desired gene the desired gene to ami jeto ami dorkari gene jodi copy kom ase tar poriman kom ase jodi tak ami technically amplify koribo paro jeto technique ko koa hoy PCR technique polymerase chain reaction technique so PCR technique to iar pisot ami required gene to ami amplify koribo karone use koribo paro PCR technique etu number 3rd step ot ahibo and after that insertion of recombinant DNA into the host cell jot ami manipulate koribo bisaisu tak ami he gene to tale transfer kori dibo paro so it is the number 4th step
So sequence of jodi sao, C is the first, B is the second, D is the third, and A is the last step. So option 2 is correct for this particular question. If we arrange that way, so it is the correct sequence of DNA recombinant technology. So with this, we botany part we have completed here. Okay, I think you have cleared that questions, whatever you are getting. So now we'll go to the zoology part again. Okay, we'll see that zoology part. So okay, so right now we'll go to the zoology part. Already we have discussed about the botany part. So zoology part of ami question khini jito level a level to jodi overall sabole jao, so it is normal দুই এটা কুৱেশ্যন ভাবিবলগীয়া আছে আৰু সেইটোতো স্বাভাৱিক কথা যে আমি অলপ ট্ৰিকি কুৱেশ্যন বিচাৰোঁ হোৱাটো উচিত। চ' জুলজি পাৰ্টৰ পৰা আমি কুৱেশ্যনবিলাক এটা এটাকৈ লওঁ আৰু তাৰ এক্সপ্লেনেশ্যনছখিনি যে কিয় সেইটো এনচাৰ হ'ল, কিয় হ'ব, সেই কথাটো আমি আলোচনা কৰোঁ। চ' ফাৰ্ষ্ট কুৱেশ্যন নম্বৰ 151, so 151 question, which of the following statements are correct regarding female reproductive cycle? So এটা statement wise question, ইয়াত কৈছে যে female reproductive cycle, যেটো আমি reproductive female cycle আমি কওঁ, তেতিয়াহ'লে তলত দিয়া কোনবিলাক statement it is correct regarding the female reproductive cycle in animals? So এই statement কেইটাক আমি চাই পেলাই analysis কৰিম। So first, in non-primates, mammals' cyclic changes during reproduction are called oestrus cycle. Non-primate mammals of cyclical changes during reproduction are called oestrus cycle. Amibur holu primates. Amibur manubila hoise primates. Non-primates jibilak animal ase, তেওঁলোকৰ reproductive cycle to কি বুলি কোৱা হয়? So ইয়াত কৈছে যে reproductive cycle in non-primates, that is called oestrus cycle. That is correct. It is a correct statement. First menstrual cycle begins at puberty and is called menopause. First menstrual cycle begins during puberty, ঠিকই আছে, and it is called menopause. Menopause actually, that is the last stage when reproductive cycle that will stop in the female. যেটা আমি ফিমেল বিলাকত চাওঁ, around 45 to 50 years of female. So the reproductive cycle of that female that are eventually stopped. Reproductive cycle, menstruation cycle that will stop হৈ যায়. So এটোক menopause বুলি কোৱা হয়। কিন্তু ইয়াত কৈছে first menstrual cycle begins at puberty, that is called menstruation. So এই statementটো শুদ্ধ নহয়। So it is a wrong statement. Lack of menstruation may be indicative of pregnancy. So menstruation stop হৈ যোৱা মানে আমি এটো এটা ইন্ডিকেশন বুলি ক'ব পাৰোঁ যে প্ৰেগনেন্সি গৰ্ভাৱস্থাৰ এটা ইন্ডিকেশন বুলি আমি ক'ব পাৰোঁ। So এটো আমি পঢ়িবলৈ পাইছোঁ যে when the menstruation cycle does not stop in a female, so it may be the fact of pregnancy. So এটো শুদ্ধ statement, menstruation stop হ'লে আমি প্ৰেগনেন্সি হোৱা বুলি ভাবিব পাৰোঁ। নহ'ব পাৰে, বেলেগ ৰিজনৰ কাৰণে হ'ব পাৰে, কিন্তু maybe আমি কৈছোঁ যে it may be. Then cyclic menstruation extends between menarche and menopause. Menarche, that is the first menstruation, and menopause is the stoppage of menstruation cycle. প্ৰথম menstruation যেটো আৰম্ভ হয় একেবাৰে puberty having female, তেতিয়া এটোক আমি menarche বুলি কোৱা হয়। First menstruation cycle when the bleeding begins first, so that is menarche. And when the menstruation that won't stop in the female, that is called menopause. So হেতু cyclic menstruation extend between menarche and menopause, এটো শুদ্ধ কথা। menarche আৰু menopause মাজতে cyclic event বিলাক চলি থাকে, menstruation cycle চলি থাকে। So it is a right statement. So আমি চাৰিটা statemenটৰ ভিতৰত দেখিলোঁ যে তিনিটা statement শুদ্ধ, এটা wrong. এটা কি আছে? choose the most appropriate answer from the option given below. Most appropriate correct statement সুধিছিল আমাক, কিন্তু correct statement কোনকেইটা শুদ্ধ? So আমি A, C and D that are correct. ইয়াত আমি যদি চাওঁ A, C and D, that option present in the 3. Option 3 is the correct answer for this question. Okay, তিনিটা statement correct, 2 number statement wrong হয়। Next again,
assertion reasoning question. Assertion reasoning question. Given below are the two statements. One is labeled as assertion A and under is reasons. Assertion ki dise amniocentesis for sex determination is one of the strategies of reproductive and child healthcare program. Sex determination. আমি এই কথাটোতে অলপ কন্ট্রোভার্সি আহিল যে sex determination amniocentesis আমি জানো যে amniocentesis that is a process by which amniotic fluid taken out from the uterus of the female, pregnant female, and that one analyzed for different reason. It is reproductive and child healthcare program of amniocentesis যেটো sex determination কাৰণে ব্যৱহাৰ হয় বুলি কৈছে এটো এটা প্ৰগ্ৰাম বুলি কৈছে statement to শুদ্ধ হয় জানো so amniocentesis no doubt by means of amniocentesis we can determine the sex of the individual we can determine the other chromosomal defect present in the individual metabolic defect present in the individual so এইবিলাক বস্তু determine কৰিব পাৰি কিন্তু reproductive and child healthcare program of sex determination কৰাটো amniocentesis কৰি এটো শুদ্ধ হয় জানো এটো প্ৰগ্ৰাম এটা হয় জানো so it is a wrong statement actually statement is wrong sex determination to reproductive and child healthcare program eta program no hoy okay ban on amniocentesis takes sick increasing menace of female feticide ami society dekhi asu je amar society biheko jitu ami purush pradhan boli kau male superiority eta heria ase kisuman state to bahut beshi ke ase etu bostu female child bilak teloke nibisare female child hoato nibisare otike amniocentesis jogedi jodi sex determination hoi jay aru যদি ধৰা পৰে যে ফিমেল চাইল্ড গ্ৰোইং সো বহুত মানুহে কি কৰে ফিমেল চাইল্ডটো ফোর্সফুলি দেন এবৰ্টেড আউট এনেকুৱা কৰা হয় ফিমেল ফিটিসাইড বুলি যিটো কয় ফিমেল সন্তান ভ্ৰূণ হত্যা কৰা যেটো কথা এটো কথা কৈছে সো এমনিওসেন্টেসিসটো বেন কৰাৰ লগে লগে এই ফিমেল ফিটিসাইড কথাটো কিছু দূৰ হলেও বন্ধ কৰিব পৰা গৈছে চেক কৰিব পৰা গৈছে সো দ্যাট ইজ এ কাৰেক্ট স্টেটমেন্ট বাই বেনিং দ্য amniocentesis ban on amniocentesis seek increasing menace of female feticide so female feticide female ভ্রূণ হত্যাৰ যেটো কথা আছে এটো বস্তু কিছু দূৰ হলেও amniocentesis process to ban কৰি পেলাই তা কন্ট্ৰোল কৰিব পৰা গৈছে that is a correct statement this reason is correct but yet কি দিছে in the light of above statement choose the correct answer from the option given below both A and R true to নহয় A it is not correct so এটো হ'ব নোৱাৰে A is true but R is false that is also not correct A is false R is true A is false R is true both A and R is true এটো দুটাই শুদ্ধ নহয় so our option that is A is false assertion is false reason is correct so option C is the correct answer for this question okay এই assertion reasoning question বিলাকতে আমাৰ বহুত খেলিমেলি হয় আৰু ম্যাক্সিমাম assertion reasoning question বা statement wise question থাকিলে আমাৰ টাইম কনজিউম হয় so try to solve it by doing lots of practice প্র্যাকটিস কৰি পেলাই এইবিলাক বস্তু সলভ কৰিব লাগে খুব বেছি প্র্যাকটিস কৰিব লগিয়া হয় so এবাৰ যিকিটা আমাৰ স্টেটমেন্ট দিছে বা এবাৰ যিবিলাক ৰিজনিং কোৱেশ্চন দিছে এই কোৱেশ্চন বিলাক ইমান হাৰ্ডো হোৱা নাই টু সাম এক্সটেন্ট ইজ আমি কৰিব পৰা এটো গতিকে এটো তেনেকুৱা ধৰণৰ then another time consuming process time consuming question so list match the list 1 and 2 interacting species species interaction কথা লিখিছে ইয়াত a leopard and a lion is in a forest or grassland the lion and leopard যদি একেলগে থাকে so definitely তেহেতৰ মাজত competition because both are carnivorous animal they are fighting for same type of food তেহেতৰ ৰিসোৰ্স টু বিলাক যিবিলাক ফুড ৰিসোৰ্স এবিলাক একে হেকান তেহেতৰ মাজত গ্ৰাছলেণ্ডত থকা ফৰেষ্টত থকা যিবিলাক লায়ন বা লিওপাৰ্ড আছে তেহেতৰ মাজত এটা কম্পিটিশন চলি থাকে সো ইয়াৰ লগত কম্পিটিশনটো দিছে এটো ইয়াৰ লগত ম্যাচিং হৈছে শুদ্ধ কথা এ কাকো লাইং এগ ইন এ ক্ৰ'জ নেষ্ট আমি জানো যে কুলি চৰাই কাকো দে লেইং দ্য এগ ইন এ নেষ্ট অফ ক্ৰ'জ কাউৰীৰ বাহত তেওঁলোকে কণী পাৰে এটো কোৱা হয় ব্ৰুড প্যাৰাসাইটিজম বুলি কোৱা হয় সো এটো লগত এটো ম্যাচিংয়ে আছে দ্যাট ইজ
মেচিং পাৰ্ট চ' এইটোৰ লগত সেইটো মিলি গৈছে ফাঞ্জাই এণ্ড ৰুট অফ এ হায়াৰ প্লাণ্ট ইজ ইন মাইক্ৰৰাইজি মাইক্ৰৰাইজি that is a association between the fungi with the roots of higher plants that is a fact of mutualism that is also matching because fungi also getting the benefit because they are getting the food ready-made food from the plants and in return fungi providing the nutrients from the soil to that plant body fungi bilake nutrients bilak mineral ion bilak absorb korat hi sahay kori die plant body গতিকে দুইটাই বেনিফিটেড হয় ফাঞ্জাইটোৱে ফুডখিনি পায় ৰেডিমেড ফুড পায় প্লাণ্টৰ পৰা আৰু ফাঞ্জায়ে মিনাৰেলবিলাক কালেক্ট কৰি পেলাই গছজোপাক ছাপ্লাই কৰে কালেক্ট কৰাত সহায় কৰি দিয়ে চ' দে আৰ বোথ আৰ বেনিফিটেড চ' ইট ইজ এ কেছ অফ মিউচুৱেলিজিম মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং থকা নিচিনা চ' মিউচুৱেলিজিম তাৰ লগত মেচিং হৈ আছে দেন এ কেটল ইগ্ৰেট এণ্ড এ কেটল ইন এ ফিল্ড মই কৈছিলোঁ আগতেই বটানী পাৰ্টতে কৈছিলোঁ যে কেটল ইগ্ৰেট এই যে চৰাইবিলাক গৰু ছাগলীৰ লগত যে ঘূৰি ফুৰে যে গৰু ছাগলীবিলাকে যেতিয়া গ্ৰেজিং কৰে ঘাঁহ খায় ঘাঁহৰ ভিতৰত সোমাই থকা সৰু সৰু ইনচেক্টবিলাক উৰি যায় গতিকে চৰাইবিলাকে তাক খায় আৰু এই সম্পৰ্কটো যদি কোৱা হয় কমেনচেলিজিম হুৱেৰ ওৱান গেট দ্য বেনিফিট আনাডাৰ উইল বি নট হাৰ্ম অৰ নট গেট দ্য বেনিফিট নিউট্ৰেল এটাই বেনিফিট পায় এটাই কোনো হাৰ্মো নহয় তাৰ লাভো নহয় লোকচানো নহয় তেনেকুৱা হাৰ্ম নহয় চ' এইটো এটা কমেনচেলিজিম ফেন'মেনন চ' ইয়াৰ লগত এইটো মেটচিং গোটেইকেইটা মেটচিঙে দি যায় আছে চ' আমি তেনেকৈ চাম A with 1, B with 2, C with 3, 4 option. That is the correct option for this question. Okay. The next. Next, question number 154. That question coming from the breathing and gas exchange. Vital capacity of lung is vital capacity. That vital capacity means maximum volume of air one can intake forcefully after forceful expiration. The maximum volume of air যেজন মানুহে কিমান ল'ব পাৰে forcefully after a forceful expiration. Forceful expiration কৰাৰ পিছত maximum volume of air কিমান ল'ব পাৰে so এইটো vital capacity বুলি কোৱা হয় বা maximum volume of air taken out expired কৰিব পাৰে after a forceful inspiration. এইটো vital capacity বুলি কোৱা হয় চ' এইটো আমি ফৰ্মুলা মাফিক এটা কুৱেশ্যন ফৰ্মুলা দিয়া থাকে চ' ইট ইজ এ এডিশ্যন অফ ইনস্পাইৰেটৰী ৰিজাৰ্ভ ভলিউম এক্সপাইৰেটৰী ৰিজাৰ্ভ ভলিউম এণ্ড টাইডেল ভলিউম অপশ্যন চিটো যদি চাওঁ ইনস্পাইৰেটৰী ৰিজাৰ্ভ ভলিউম দ্য মেক্সিমাম ভলিউম অফ এয়াৰ ওন কেন টেক ইন ফ'ৰ্চফুলি এণ্ড এক্সপাইৰেটৰী ৰিজাৰ্ভ ভলিউম মেক্সিমাম ভলিউম অফ এয়াৰ টেকেন আউট that are releasing out so এই দুটাৰ মাজত যেটো maximum volume of air লোৱাটো মানে টাইডেল ইনস্পাইৰেটৰী ৰিজাৰ্ভ ভলিউম প্লাছ টাইডেল ভলিউমটো লোৱা হয় একচুৱেলি ৰেস্পিৰেটৰী কেপাচিটি বুলি কোৱা হয় যেটো ইনস্পাইৰেটৰী কেপাচিটি বুলি কোৱা হয় আৰু কিমান এয়াৰ এৰিছে দুটাৰ এডিশ্যনটো লৈ পেলাই আমি ভাইটেল কেপাচিটি বুলি কওঁ চ' হিয়াৰ ফৰ্মুলা যদি আমি যাওঁ দিছ ফৰ্মুলা ইজ কাৰেক্ট বাকীকেইটা ধৰি লোৱা এইটো সম্পৰ্ক এইটো যদি আমি কওঁ ইনস্পাইৰেটৰী ৰিজাৰ্ভ ভলিউম এক্সপাইৰেটৰী ৰিজাৰ্ভ ভলিউম TB and RB that is total lung capacity বাকী দুটা সম্পৰ্কটো ইয়াত নাই IRV ERV এই দুটাৰ তেনেকুৱা কেপাচিটি বুলি আমি নাপাওঁ চ' কাৰেক্ট এনচাৰ ফৰ দিছ কুৱেশ্যন ভাইটেল কেপাচিটি ইজ এডিশ্যন বিটুইন ইনস্পাইৰেটৰী ৰিজাৰ্ভ ভলিউম এক্সপাইৰেটৰী ৰিজাৰ্ভ ভলিউম এণ্ড টাইডেল ভলিউম এই তিনিটা ভলিউম এড কৰিলে আমি ভাইটেল কেপাচিটি পাওঁ যিটো 3.4 লিটাৰৰ পৰা 4.8 লিটাৰ বা 4.6 লিটাৰ মানলৈকে ৰেঞ্জ কৰে সেইটো এটা ৰেঞ্জ আছে যিটো কৰিব পাৰে যিটো ভাইটেল কেপাচিটি আমি নিজে ইচ্ছা কৰি বঢ়াবও পাৰোঁ প্ৰেক্টিছৰ যোগেদি তাক বঢ়াবও পাৰোঁ চ' অ'কে নেক্সট কুৱেশ্যন which one of the following common sexually transmitted disease is completely curable when detected early and treated properly তাৰ তলত দিয়া কোনটো ডিজিজ sexually transmitted disease বুলি কয় STD বা STI বুলি কোৱা হয় sexually transmitted infection বা sexually transmitted disease কোনটো ডিজিজ সময়ত যদি আমি তাক ধৰা পেলাব পাৰোঁ আৰু ট্ৰিটমেণ্ট কৰা যায় সম্পূৰ্ণ কিউৰেবল হয় তলত দিয়া এইবিলাক sexually transmitted disease কিছুমান দিছে কোনটো ডিজিজ আমি সময়ত ধৰা পৰিলে তাক ট্ৰিটমেণ্ট কৰি ভাল কৰিব পাৰোঁ এতিয়া আমি sexually transmitted disease আমি জানো যে কিছুমান ডিজিজ মানুহৰ কিউৰেবল নহয় তা কিউৰেবল নোহোৱা ডিজিজ তিনিটাই আছে
এই তিনিটা ডিজিজ ইয়াত দিয়া আছে হেপাটাইটিছ বি HIV ইনফেকশ্যন জেনাইটেল হাৰ্পিছ দিজ আৰ নন কিউৰেবল ডিজিজ ধৰা পৰিলেও তাক ধৰা মানে ভাল কৰিব নোৱাৰে কোনো কাৰণতে এতিয়ালৈকে ট্ৰিটমেণ্ট নাই হোৱা হেপাটাইটিছ বি হুইচ ইজ মষ্ট কমিউনিকেবল ডিজিজ এমং দ্য হিউমেন দেন HIV ইনফেকশ্যন that causes the AIDS that is not curable জেনাইটেল হাৰ্পিছ ভাইৰাছে কৰা জেনাইটেল হাৰ্পিছ চ' এইটো এটা নন কিউৰেবল ডিজিজ ধৰা পৰিলেও তাক কিয়ৰ নহয় অনলি দেয়াৰ ওৱান ডিজিজ গিভেন গনৰিয়া বেক্টেৰিয়েল ডিজিজ গনৰিয়া চ' চিফিলিছ গনৰিয়া এনেকুৱা ধৰণৰ ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ যিবিলাক সময়ত যদি ধৰা পৰে ট্ৰিটমেণ্ট কৰিলে ভাল হয় সম্পূৰ্ণ কিয়ৰ হয় চ' ডেট ওৱান আস্কিং ইন দ্য কুৱেশ্যন চ' গনৰিয়া ইজ দ্য এনচাৰ দেন এগেইন মেটচিং কুৱেশ্যন চ' হিয়াৰ some of the hormones that are mentioned and related parts যাৰ লগত তাৰ সম্পৰ্ক আছে এইটো দেখাইছে লিষ্ট ওৱানত আমাৰ হৰমনবিলাকৰ নাম লিখিছে আৰু লিষ্টটো তাত ৰিলেটেড কাৰ লগত কনচাৰ্ণ এইটো দেখাইছে CCK that means cholecystokinin that is secreted by the endocrine cells of our intestine and their organ where they will perform their function cholecystokinin কোনটো অৰ্গেনত প্ৰভাৱ পেলায় so that is pancreas so CCK এর লগত pancreasৰ জড়িত CCK that is secreted by intestine but their target organ is the pancreas target organ is gallbladder the gallbladder to নাই ইয়াত অকল pancreas দিয়া আছে অগ্না হয় so অগ্না হয় তি প্ৰভাৱ পেলায় তেনেকে GIP gastric inhibitory peptide secreted by intestinal cell gastric inhibitory peptide secrete কৰে target organ কি that gastric gland মানে stomachত থকা পাকস্থলীত থকা gland বিলাকক টাৰ্গেট কৰে হি ইয়াৰ gastric gland দিছে গতিকে GIP লগত gastric glandৰ ৰিলেশ্যন ANF atrial natriuretic factor that factor that is a hormone secreted by cells of atrium when maximum blood is coming to the atrium হাৰ্টৰ অৰিকুল বা এট্ৰিয়াম বুলি যিকেইটা কমে ওপৰৰ চেম্বাৰকেইটা তাত যদি বেছিকৈ ব্লাড আহি যায় তেতিয়া সেই এট্ৰিয়েল চেলবিলাকে ANF চিক্ৰেট কৰে চ' এইটো হাৰ্টৰ লগত কনচাৰ্ণ চ' হাৰ্টে চিক্ৰেট কৰা এটা হৰমন চ' ইয়াত হাৰ্ট দিয়া আছে গতিকে ANF আমি হাৰ্টৰ লগত কানেক্ট কৰিম এণ্ড দেন ADH এণ্টিডাইউৰেটিক হৰমন চিক্ৰেট বাই দ্য অৰ ৰিলিজ বাই দ্য posterior pituitary পৰা সেইটো হৰমন ৰিলিজ হয় that hormone produced by the hypothalamus but released from the posterior pituitary so that is related with the functioning of our kidney reabsorption of water nephronor distal convoluted tubule আৰু কালেক্টিং ডাক্টত water absorptionত ই প্ৰভাৱ পেলায় গতিকে কিডনিৰ লগত জড়িত গতিকে কিডনিটো দিয়া আছে কৰে ইয়াৰ লগত আমি কিডনি কানেক্ট কৰিম চ' মেটচিং কৰিলে আমি দেখাম চ' A with 4 দুটা আছে দেন ছেকেণ্ডটো চাম আমি G with 3 ইয়াত এটা দিয়া আছে এইটোৱে কাৰেক্ট হ'ব ছেকেণ্ডটোতে পাই আমি গম পাই যাম C with 2 D with 1 so that this is the matching part so that is the correct answer for this question next again another matching question হলে এইবিলাক টাইম কনজিউমিং আকৌ তেনেকুৱা কুৱেশ্যনবিলাক মানে ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন মেটচিং কুৱেশ্যন এইবিলাকে বহুত টাইম লয় সেইকাৰণে পেপাৰখন লেংদি হৈ যায় কিন্তু যিমান দূৰ পাৰোঁ আমি সেইটো কম সময়ত কৰিবলৈ চেষ্টা কৰিব লাগে ringworm it is a fungal disease filariasis that is a disease caused by the roundworms helminthes roundworm যিটো ঘূৰণীয়া কৃমি বুলি কয় তেওঁলোক কৰা এটা ডিজিজ মেলেৰিয়া caused by the plasmodium vivax bacterial disease then pneumonia লাংছত হোৱা এটা ডিজিজ caused by the bacteria ইয়াত এতিয়া আমি চাম ringworm caused by the trichophyton filariasis caused by the Weisseria bancrofti roundworm malaria caused by plasmodium vivax plasmodium falciparum কেইবাটাও স্পেচিছ আছে ইয়াত প্লাজমোডিয়াম ভাইভাক্স আছে চ' এইটো মেলেৰিয়াৰ লগত তাৰ লগত জড়িত নিউমোনিয়া কজ বাই দ্য হিমোফিলাছ ইনফ্লুৱেঞ্জি that causes the damage to our lungs where the water accumulation happen so আমি মেটচিং কৰি চালে দেখাম so A with 2 ক'ত আছে A with 2 A 1ত আছে আৰু 4ত আছে B with 3 ইয়াতো আছে দুইটা চালো C with 4 এইটোতে আছে গতিকে এইটোৱে কাৰেক্ট C with 1 হ'ব নোৱাৰে C with 4 so it is option 4 is correct for this question
Next, question number 158. Again another matching question. List 1 and list 2. So that question is given from the ECG, blood circulatory system যেটো আমি কওঁ body fluid and circulation. So তাৰ পৰা দিছে এইটো ECG, that is a technique by which we can find out that electric event of the heart during a cardiac cycle. যে হাৰ্টত যিবিলাক ইলেক্ট্ৰিক ইভেণ্ট হয় সেই ইলেক্ট্ৰিক ইভেণ্টটো আমি গ্ৰাফিকেলি ৰেকৰ্ড কৰোঁ। PQRST 5টা ৱেভ থাকে সেইকেইটা এটা ECG হেৰিয়াত এটা কাৰ্ডিয়াক চাইকেলত সেইকেইটাৰ বিষয়ে কোনটোৰ কি মিনিং সেইটো সম্পৰ্কত দিছে কুৱেশ্যন। P wave it is the initiation of the cardiac cycle. P wave to কেতিয়া হয় when our atrium, our auricles are depolarized, or you can say ইয়াত দিয়া আছে depolarization of atria. Atria মানে auricle, যেটা সাইনো অৰিকুলাৰ নোড এছে নোডে যেতিয়া কাৰেণ্টটো জেনেৰেট কৰে, কাৰেণ্টটো কণ্ডাক্ট কৰে, লগে লগে এট্ৰিয়েল চেলবিলাক অৰিকুলাৰ চেলবিলাকৰ ডিপলাৰাইজ হৈ পেলাই তাত ডিপলাৰাইজেশ্যন প্ৰচেছটো আৰম্ভ হয়। চ' পি ৱেভটোৱে সেইটো ৰিপ্ৰেজেণ্ট কৰে। কিউ ৱেভ ইট ৰিপ্ৰেজেণ্ট দ্য বিগিনিং অফ চিষ্টল চিষ্টল মানে কণ্ট্ৰেকশ্যন বিগিন হোৱা, বিশেষকৈ ভেন্ট্ৰিকুলাৰ কণ্ট্ৰেকশ্যন বিগিন হোৱা, কিউ ৱেভটোৱে সেইটো ৰিপ্ৰেজেণ্ট কৰে। It represents this one representing the depolarization of atria, this one representing the beginning of systole. QRS complex, it represents the depolarization of ventricle atoll. QRS complex, তিনিটা ৱেভৰ এটা কমপ্লেক্স বুলি কোৱা হয় যিটো আমি ডিপলাৰেশ্যন অফ ভেন্ট্ৰিকুলৰ কাৰণে পাওঁ। চ' ডিপলাৰেশ্যন অফ ভেন্ট্ৰিকুল দিছ ওৱান, এণ্ড টি ৱেভ ডেট ইজ দ্য ৰিপলাৰেশ্যন অফ ভেন্ট্ৰিকুল দুটা আকৌ আগৰ অৱস্থালৈ ঘূৰি অহা। চ' আমি মেটচিং কৰি চালে দেখাওঁ এৰ লগত 3 ক'ত আছে, অকল এটাই আছে অপশ্যন। চ' এটা অপশ্যনতে আমি গম পাই যাম। বিৰ লগত 1, চিৰ লগত 4, এণ্ড ডিৰ লগত 2. চ' দিছ ইজ দ্য কাৰেক্ট অপশ্যন ফৰ দিছ কুৱেশ্যন, অপশ্যন নাম্বাৰ 4. অ'কে, দেন নাও এ ডিৰেক্ট কুৱেশ্যন, ইন হুইচ ব্লাড corpuscles the HIV undergoes replication and produces progeny viruses. HIV undergo replication and produces progeny viruses. কোনটো ব্লাড চেলত, ব্লাড কৰ্পাছকুল মানে ব্লাড চেলৰ কথা কৈছে যে কোনটো ব্লাড চেলৰ ভিতৰত HIV হিউমেন ইমিউনো ভাইৰাছ যিটো এইডছ কৰে সেই ভাইৰাছটোৰ ৰেপ্লিকেশ্যন হয় বা ভাইৰাছৰ নাম্বাৰ বাঢ়ি যায়, প্ৰজেনী নাম্বাৰ বাঢ়ি যায়। এতিয়া HIVয়ে প্ৰথমতে আমাৰ যিবিলাক মেক্ৰ'ফেজ থাকে, আমাৰ ফেগ'চাইটিক চেলবিলাক সেইবিলাকক ইনফেক্ট কৰে, কিন্তু মেক্ৰ'ফেজটো ব্লাড চেল নহয়। এতিয়া আমাক সুধিছে ব্লাড চেল, কোনটো ব্লাড চেলত সি এটেক কৰে। চ' মেক্ৰ'ফেজৰ লগতে ব্লাডত থকা টি হেল্পাৰ চেল বুলি যিখিনি কয়, এই লিম্ফচাইট চেল, টি হেল্পাৰ চেল, লিম্ফচাইট চেল, সেই টি হেল্পাৰ চেলটোত সি ইনফেক্ট কৰি পেলাই তাতে ৰেপ্লিকেশ্যন হৈ তেহেঁতৰ নাম্বাৰ বাঢ়ে। চ' মেক্ৰ'ফেজ চেল, টি হেল্পাৰ চেল, দিজ আৰ দ্য ফেক্টৰী অফ HIV। তাতে HIVবিলাকৰ ৰেপ্লিকেশ্যন হৈ নাম্বাৰ বাঢ়ে। ইয়াত কিন্তু ব্লাড চেলৰ কথা কৈছে, গতিকে আমি টি হেল্পাৰ চেলৰ কথা কওঁ। T helper cell, so that is the cell where HIV can be replicated as well as their number of progenies will be increases. বাকী কেইটা চেল যেনেকৈ বি লিম্ফোচাইটছৰ লগত সি জড়িত নহয়। বেছ'ফিল চেলত নোসোমায় সি। ইঅ'চিনোফিল চেলছ ইয়াতো নোসোমায়। এইবিলাক গ্ৰেনুলোচাইট চেল, এই দুটা গ্ৰেনুলোচাইট, এইটোতো এ গ্ৰেনুলোচাইট চেল। টি হেল্পাৰ চেল যিটো লিম্ফোচাইট চেল এটা, সেই লিম্ফোচাইট চেলত গৈ পেলাই সি এটেক কৰে, তাতে তাৰ এপ্লিকেশ্যন হৈ পেলাই তেহেঁতৰ নাম্বাৰ বাঢ়ে। চ' ডেট ইজ দ্য কাৰেক্ট এনচাৰ হুৱেৰ HIV ইনফেকশ্যন কেন বি হেপেন ইন দ্য ব্লাড। আৰু টি হেল্পাৰ চেল ডেষ্ট্ৰয় হোৱাৰ লগে লগে আমাৰ এণ্টিবডি প্ৰডাকশ্যন বাই প্লাজমা বি চেল এজ ৱেল এজ চাইটটক্সিক টি চেল, যিটো চাইটটক্সিক টি চেলবিলাকৰ ফাংচনবিলাক ষ্টপ হৈ যায়। আমাৰ যিটো ফাইনেল ডিফেন্স এণ্টিবডি প্ৰডাকশ্যন বা চেল মেডিয়েটেড ইমিউন ছিষ্টেম বুলি যিখিনি কয় সেইখিনি চব ধ্বংস হৈ যায়। টি হেল্পাৰ চেলটো আমাৰ ফাইনেল ডিফেন্সৰ কাৰণে খুব জৰুৰী, গতিকে সেইটো নষ্ট হৈ গ'লে আল্টিমেটলি আমাৰ ফাইনেল ডিফেন্সটো নাইকিয়া হৈ যায়। চ' পাৰ্চন বিকাম ছাছেপ্টেবল ফৰ এনি কাইণ্ড অফ ডিজিজ, মানুহজনৰ যিকোনো ডিজিজ হ'ব পাৰে তেনেকুৱা। চ' নেক্সট কুৱেশ্যন, statement wise question. Two statements are given and we have to find out the correct statement, wrong statement. Low temperature preserve the enzyme in a temporarily inactive state. Low temperature preserves the enzyme in a temporarily inactive state. আমি এটা কথা কওঁ, at 0 degree centigrade temperature enzymes are inactive. So low temperature মানে 0 degree বা তোমাৰ
এনজাইমবিলাক ইনএক্টিভ হৈ থাকে কিন্তু এনজাইম নষ্ট নহয় চ' দিয়াৰ এক্টিভিটি ৰিমেইন দেয়াৰ বাট দেট ওৱান ৰিমেইন ইনএক্টিভ ফৰ টেম্পৰৰী পিৰিয়ড চ' এইটো প্ৰথম পাৰ্টখিনি শুদ্ধ হুৱেৰ এজ হাই টেম্পাৰেচাৰ ডেষ্ট্ৰয় এনজাইমেটিক এক্টিভিটি বিকজ প্ৰটিনছ আৰ ডিনেচাৰ্ড বাই হিট চ' হাই টেম্পাৰেচাৰত এনজাইমবিলাক নষ্ট হয় বুলি কৈছে কাৰণ এনজাইমবিলাক প্ৰটিনত বিশেষকৈ টাৰ্চিয়াৰী লেভেল প্ৰটিন 3 ডিগ্ৰী প্ৰটিনবিলাকত বিভিন্ন ধৰণৰ কেমিকেল বন্ড থাকে সেই কেমিকেল বন্ডবিলাক হিট কৰিলে ভাগি যায় সেইকাৰণে কি হয় এনজাইমবিলাকৰ এনজাইমেটিক এক্টিভিটিবিলাক নাইকিয়া হৈ যায় চ' টেম্পাৰেচাৰ যেনেকৈ 40 ডিগ্ৰী এবভ গ'লেই বহুত এনজাইম আছে যিবিলাক ডিনেচাৰেশ্যন ষ্টাৰ্ট হয় গতিকে এই গোটেই কথাখিনি প্ৰথম ষ্টেটমেণ্টৰ গোটেই কথাখিনিয়ে শুদ্ধ কথা চ' ডেট ইজ এ কাৰেক্ট ষ্টেটমেণ্ট এট অল Second statement, when the inhibitor closely resembles the substrate in its molecular structure and inhibits the activity of the enzyme, it is known as competitive inhibitor. When the inhibitor closely resembles, so এটা inhibitor যেটো closely resembles along with the substrate মানে যেটোৰ ওপৰত এনজাইমে কাম কৰিব substrate আৰু ইনহিবিটৰটো হৈছে এনজাইমক বাধা দিয়া এটা বস্তু যদি ইনহিবিটৰ আৰু সাবষ্ট্ৰেট দুইটা ক্লোজলি ৰিলেটেড ক্লোজলি সেম দুইটাই বস্তু প্ৰায় একে মলিকুলাৰ ষ্ট্ৰাকচাৰ দুইটাৰ একে চ' তেতিয়া সেই ইনহিবিটৰটোৱে যেতিয়া এনজাইমটোক ইনহিবিট কৰে এই প্ৰচেছটোক কম্পিটিটিভ ইনহিবিশ্যন বুলি কোৱা হয় চ' ইট ইজ এ কম্পিটিটিভ ইনহিবিশ্যন কাৰণ বিটুইন দ্য ইনহিবিটৰ এণ্ড সাবষ্ট্ৰেট দেয়াৰ ইজ এ কম্পিটিশ্যন টু অকুপাই দ্য এক্টিভ চাইটছ অফ দ্য এনজাইমৰ এক্টিভ চাইটছৰ লগত বাইন হ'বৰ কাৰণে এই দুটাৰ মাজত কম্পিটিশ্যন হয় কাৰণ দুইটা বস্তু একে নিচিনা গতিকে কম্পিটিটিভ ইনহিবিশ্যন বুলি ইয়াক কোৱা হয় গতিকে এই ষ্টেটমেণ্টটো শুদ্ধ ষ্টেটমেণ্ট চ' ষ্টেটমেণ্ট দুইটাই শুদ্ধ চ' আমি সেইটোৱে চাম এতিয়া ক'ত দিছে অপশ্যনটো যে ষ্টেটমেণ্ট 1 and 2 both are correct both statement 1 and 2 are false এইটো নহ'ব নোৱাৰে দুইটাই কাৰেক্ট ষ্টেটমেণ্ট 1 is true but statement 2 is false এইটো হ'ব নোৱাৰে ষ্টেটমেণ্ট 1 is false এইটো হ'ব নোৱাৰে both the statement 1 and 2 correct. So option 4 is correct for this question. Next question, that is also statement wise question. The ligaments are dense irregular tissue. Ligament আমি জানো যে that structure who connect the bone with bone. Boneৰ মাজত boneবিলাকৰ মাজত জইনিং কৰিবৰ কাৰণে ligament থাকে. Ligamentot collagen fiber থাকে and that are arranged in a regular fashion. Orderly fashion. Collagen fiberবিলাক এটা ৰেগুলাৰ ফেশ্বনত এৰেঞ্জ হৈ থাকে লিগামেণ্টত এতিয়া ইয়াত কৈছে লিগামেণ্ট ইজ এ ডেন্স ইৰেগুলাৰ টিছ্যু নহয় ৰেগুলাৰ টিছ্যু হ'ব নোৱাৰে collagen that is a collagen this ligament is a regular dense connective tissue so এই ষ্টেটমেণ্টটো ভুল নেক্সট ষ্টেটমেণ্ট কি দিছে cartilage is a dense regular tissue cartilage যিবিলাক আমাৰ ৰাবাৰৰ নিচিনা ষ্ট্ৰাকচাৰ ৰড লাইক ষ্ট্ৰাকচাৰ বাট দে আৰ ৰাবাৰী কম্প্ৰেছিবল কাৰ্টিলেজবিলাক ডেন্স ৰেগুলাৰ টিছ্যু বুলি কৈছে কাৰ্টিলেজ ইজ নট এ ডেন্স ৰেগুলাৰ টিছ্যু ইট ইজ এ ইৰেগুলাৰ টিছ্যু এই ষ্টেটমেণ্টটো ৰং চ' দুইটা ষ্টেটমেণ্টেই ৰং এইটো ষ্টেটমেণ্ট ৰং এইটো ৰং চ' অপশ্যন আমি চাওঁ বোথ ষ্টেটমেণ্ট 1 and 2 are false শুদ্ধ দুইটাই ৰং Statement 1 is true, but statement 2 is নহয় এইটা নহয় both the statements are wrong so option 1 is correct for this question okay next question number 162 which of the following are not considered as a part of endomembrane system so that question coming from the again cell structure cell is a unit of life tarpara hey question to endomembrane system boli gole we represent the endoplasmic reticulum golgi body lysosome vacuoles etc jiblak itu hitur logot functionally connected hoy ase endomembrane system itu hitur logot functionally connected hoy thake so that four structure actually endoplasmic reticulum golgi bodies lysosome vacuoles these are part of endomembrane system ইয়াত আমাক খুদিছে which are not কোনটো বস্তু endomembrane system of part নহয় এটো খুদিছে so আমাৰ ইয়াত কি দিছে মাইটোকন্ড্ৰিয়া দিছে it is not part of endomembrane system
এণ্ডোপ্লাজমিক ৰেটিকুলাম হয় এইটো হয় ক্লোৰোপ্লাষ্ট নহয় গলগি বডি হয় পেৰক্সিজম নহয় আমাক নোহোৱাকেইটাই সুধিছে ACNE that are not a part of endomorphic system. So our answer is option 1. Option 1 is our answer. Okay. Next question 163 again statement wise question. So zoology statement wise question bilak olop beshi aise. Matching question aise statement wise question aise beshi aise. A protein is imagined as a line, the left end represented by first amino acid C terminal boli koise and the right end represented by last amino acid N terminal. আমি জানো যে যেতিয়া এটা প্ৰটিন তৈয়াৰ হয় প্ৰথম এমিনো এসিড ধৰি লও এনেকে RCH COOH NH2 এটো এটা এমিনো এসিড এটো R1 বুলি লিখি দিছো নেক্সট এমিনো এসিডৰ এমাইন গ্ৰুপৰ লগত ৰিএকচন হ'ব NH2 গ্ৰুপৰ লগত ৰিএকচন হয় R2 এহেতৰ মাজত ৰিএকচন হ'ব এসিড আৰু এমাইন গ্ৰুপৰ মাজত প্ৰথম এমিনো এসিডৰ এসিড গ্ৰুপ সেকেন্ড এমিনো এসিডৰ এমাইন গ্ৰুপৰ মাজত বন্ডিং হয় যেটো পেপটাইড বন্ড বুলি কোৱা হয় যেতিয়া এটা এমিনো এসিড বিলাক ইটোৰ লগত হিটো যেতিয়া লগ লাগিব লং চেইন হ'ব এটা লাইন যদি আমি কওঁ প্ৰথম এমিনো এসিডৰ এসিড গ্ৰুপ সেকেন্ড এমিনো এসিডৰ এমাইন গ্ৰুপৰ লগত ৰিএকচন গতিকে প্ৰথম এমিনো এসিডৰ এমাইন গ্ৰুপটো থাকি যায় সো লেফট সাইডে আমি প্ৰথম এমিনো এসিড যেটো আমি প্ৰথমতে লওঁ লেফট সাইডে তাৰ এমাইন গ্ৰুপ ফ্ৰী হৈ থাকে গতিকে এটো এন টাৰ্মিনেল বুলি কয় এটো এন টাৰ্মিনেল বুলি কোৱা হয় আৰু লাষ্ট এমিনো এসিডত এসিড গ্ৰুপ ফ্ৰী হৈ থাকিবগে যেটো সি টাৰ্মিনেল বুলি কোৱা হয় সি টাৰ্মিনেল সি ইয়াত কথা কৈছে যে প্ৰটিন যদি এটা লাইন হিচাপে আমি ভাবো সো লেফট হ্যান্ড সাইড যেটো আৰম্ভণি সাইড এটো সি টাৰ্মিনেল আৰু এন্ডৰ সাইডটো এন টাৰ্মিনেল বুলি কয় এই কথাটো নহয় লেফট হ্যান্ড সাইডটো এন টাৰ্মিনেল ৰাইট হ্যান্ড সাইডটো সি টাৰ্মিনেল ইয়াত লেফট হ্যান্ড সাইডটো যেটো কৈছে ৰিপ্ৰেজেন্ট দা ফাৰ্স্ট এমিনো এসিড সি টাৰ্মিনেল বুলি কৈছে প্ৰথম এমিনো এসিডৰ সি টাৰ্মিনেল বুলি কৈছে হেতু হ'ব না এন টাৰ্মিনেল সো এইটো স্টেটমেন্ট ভুল দিছে সেকেন্ড স্টেটমেন্ট adult human hemoglobin consists of 4 subunits of actually protein globin protein so adult human hemoglobinot 4টা সাবইউনিট থাকে hemoglobin proteinor 4টা সাবইউনিট দুটা alpha দুটা beta so that is a correct statement 4 subunit of protein that are present in the adult hemoglobin 2 alpha and 2 beta okay so etu শুদ্ধ statement so প্ৰথম statement ভুল second statement correct so আমি অপশন চাম both statement 1 and 2 is false নহয় এটো হ'ব নোৱাৰে statement 1 is true statement 2 is not এটো নহয় statement 1 is false but statement 2 is true এটো শুদ্ধ both statement 1 and 2 are true এটো নহয় so option 3 is correct for this question next question they are giving about some symptom of the disease broad palm with single palm crease palmar crease বুলি কোৱা হয় is visible in a person suffering from তলুৱাখন ডাঙৰ আৰু single palmar crease থকা এই ৰোগত ভোগা মানুহবিলাকক কি বুলি কোৱা হয় symptom দিছে আমাক বেমাৰৰ symptom দিছে লক্ষণ দিছে এই লক্ষণ থকা মানুহবিলাকক কি ডিজিজ হয় আমাক সুধিছে কোনটো ডিজিজত এইটো হয় ইয়াত আমাক টাৰ্নাৰ সিনড্ৰোম দিছে টাৰ্নাৰ সিনড্ৰোম ইজ এ ক্ৰোমোজোমেল ডিফেক্ট য'ত মানুহৰ ক্ৰোমোজোম নাম্বাৰ 45 হৈ যায় সেক্স ক্ৰোমোজোমেল মনোসোমি বুলি কোৱা হয় 2 sets of ইয়াত টাৰ্নাৰ সিনড্ৰোম বুলি কোৱা হয় 2 sets of অটোজোম প্লাছ 1 X chromosome another is absent X0 টাৰ্নাৰ সিনড্ৰোম মানুহ চুটি চাপৰ হয় IQ level কম থাকে ফিমেল হয় সাধাৰণতে এইবিলাক কাৰণ Y chromosome নাই তাত এটা ফিমেল ইন্ডিভিজুৱেল দে আর স্টেৰাইল ফিমেল short stature having female কিন্তু এইটো লক্ষণ তাত আমি নাপাওঁ মেণ্টেলি ৰিটাৰ্ডেড হ'ব পাৰে আৰু ক্লিনফেল্টাৰ অলৰেডি আমি ডিসকাস কৰিছিলোঁ ক্লিনফেল্টাৰ ডিজিজ 2 sets of autosome plus XXY that are male person with feminine character male person কিন্তু feminine character কিন্তু এই ব্ৰড পাউণ্ডটো ইয়াতো নাহে ক্লিনফেল্টাৰ এইটো ক্ৰোমোজোমেল ডিফেক্ট thalassemia it is a defect of hemoglobin
Due to the less production of alpha protein or beta protein, hemoglobin may become defective. Hemoglobin বিলাক defective হয়, quality of the hemoglobin বেলেগ হয় হ্যাঁ গতিকে সেইটো এটা জিনৰ ডিফেক্ট তাতো আমি সেইটো দেখি নাপাওঁ পালমাৰ ক্ৰিজ বা ব্ৰড প্লান এইটো দেখি নাপাওঁ so that disease seen in case of Down syndrome. Down syndrome, that is a chromosomal defect. Down syndrome having people having total 47 chromosome. 47 chromosome. Down syndrome কি হয়? They are having 45 autosomes. Total 45 ডাল autosome আহি যায় লগত XX chromosome থাকিব পাৰে or XY থাকিব পাৰে তাৰমানে ফিমেলটো হ'ব পাৰে মেলটো হ'ব পাৰে ইয়াত এডাল অটোজম বাঢ়ি থাকে সেই অটোজম বাঢ়ি থাকে নাম্বাৰ 21ত যেটো আমি 21 ট্ৰাইসোমি বুলি কওঁ 21 ট্ৰাইসোমি কেছ 21 ক্ৰোমোজোম এডাল বেছি তাৰমানে দুডালৰ ঠাইত তিনডাল আছে আৰু যাৰ কাৰণে এই লক্ষণবিলাক দেখা যায় ডাউন সিনড্ৰোম যেটো লেংডন ডাউনে ৰিপৰ্ট কৰিছিল সো এই লক্ষণ যিটা দিছে ডাউন সিনড্ৰোমৰ দিছে সো ডাউন সিনড্ৰোম ইজ দা নাম্বাৰ 4th অপশন ইজ দা কাৰেক্ট অপশন ফৰ দিস কোৱেশ্চন ওকে নেক্সট Number 165, which of the following statement is correct? Ako statement wise question, that all of the statement, kun kita correct hoy. Statement analysis koibo laibo. Biomagnification refers to increase concentration of the toxicant at successive trophical level. Shuddho kotha. Biomagnification mane ki hoy? Jeta amar ecosystem lagot jibla food chain bilak thake, toxic substance bilak lahe lahe ki hoy tolor level pa oporole bahi goi thake. Lower trophic level of higher trophic level le toxic substance or concentration bahi goi thake jetu kami biomagnification boli kau so that statement is correct presence of a large amount of nutrient in water restrict algal bloom to restrict kore boli kaise jodi presence of a large amount of nutrients e algal bloom hoat badha diye boli kaise hetu no ulta hoy nutrients beshi hole algal bloom hoy algal bloom hoy ইয়াত ৰেষ্ট্ৰিক্ট কৰে বুলি কৈছে বাধা দিয়ে বুলি কৈছে গতিকে এইটো ষ্টেটমেণ্ট শুদ্ধ নহয় নেক্সট algal bloom decrease fish mortality algal bloom can increase the fish mortality algal bloom হলে অক্সিজেন কমি যায় মাছবিলাক মৰি যায় সো ইয়াত প্ৰিভেন্ট বুলি কৈছে ডিক্ৰিজ কৈছে এটো শুদ্ধ নহয় eutrophication refers to increase in domestic sewage and wastewater in lakes domestic sewage এটো ইউট্ৰফিকেশন কাৰণ নহয় domestic sewage to যোৱাতে নহয় বহুত ৰিজন আছে ইউট্ৰফিকেশন domestic sewage and waste water in lakes হেতু হোৱাটো হেতুৱে এটা কাৰণ নহয় সো এই ষ্টেটমেন্টটো শুদ্ধ সম্পূৰ্ণ শুদ্ধ নহয় গতিকে আমি এটো ৰং ষ্টেটমেন্ট বুলি কম তো ফাৰ্স্ট ষ্টেটমেন্ট ইজ কাৰেক্ট biomagnification refers to increase in concentration of toxicant at successive trophic level so etu shuddho sentence gotike amak shuddhote hudise so option 1 is correct then again list matching question yat amar name of organism dise aru list to amar kisuman excretory part or kotha likhise organism logot excretory part to ami matching koribo lage tinea means tapeworm tinea solium tinea saginata so they are tapeworm fitapelur excretory organ ki fitapelur is a platyhelminthes flat sepetacremi excretory organ hikako ba flame cell so tinea logot ami flame cell asane ase flame cell logot milalo paramecium protozoa they are excreting with the help of contractile vacuole asane contractile vacuole ase paramecium contractile vacuole ase periplaneta americana that is ami cockroach boli jitu kau cockroachor excretory organ cockroach bilak excretory organ teror ki thake teror kebatao excretory organ ase tar bitor iat dia ase uricose gland that is the excretory organ of cockroach Pheretima mane earthworm Pheretima postuma that is the earthworm excretory organ ki nephridia so ami enake matching kori lolu tinea logot flame cell 3 number logot etai ase baki logot nai prothom tu ami confirm hoisu
ফাৰ্ষ্ট অপশ্যনটো চাই কনফাৰ্ম হ'ম ইয়াত ফাৰ্ষ্ট অপশ্যন চাই গম পাম বি লগত চি কি বি লগত 2 আছে বি লগত 2 চি লগত 4 আছে চি লগত 4 ডি লগত 1 so second option is correct again statement wise question so by আমাৰ জুলজিৰ ম্যাক্সিমাম এটা দেখিছো যে statement wise question বেছি হেকাৰণে টাইম কনজিউমটো বেছি হৈছে ইয়াত statement কি দিছে first statement electrostatic precipitator is most widely used in thermal power project thermal power plant so that is a correct statement electrostatic precipitator বিলাক thermal power projectত pollution control কৰিবৰ কাৰণে এটো ইউজ কৰা হয় শুদ্ধ কথা just that statement is correct electrostatic precipitator in thermal power plant removes ionizing radiation radiationৰ লগত তাৰ সম্পৰ্ক নাই ion cation anion anion লগত সম্পৰ্ক actually so radiationৰ লগত তাৰ সম্পৰ্ক নাই so electrostatic precipitator in thermal power plant removes ionizing radiation that is not a correct point a2 point correct নহয় so it is a wrong statement so first statement is correct second statement is wrong so আমি option চাম both statement 1 and 2 correct incorrect নহয় দুইটা incorrect নহয় statement 1 is correct but statement 2 is incorrect এটো শুদ্ধ statement 1 is correct statement 2 is incorrect statement 1 is incorrect হ'ব নোৱাৰে both statements are 1 and 2 are correct নহয় so option 2 statement 1 is correct but statement 2 is incorrect for this question so next again another statement wise question the vast difference statement is a first statement vast difference receives a duct from seminal vesicle and opens into urethra as the ejaculatory duct so male reproductive system what is a the vast difference there is a tube coming out from the testis it origin from the epididymis part from the scrotum sac vast difference coming to the body cavity and it turn over the urinary bladder opore pakata mari it connects with the ducts from the seminal vesicle accessory organ jitu seminal vesicle tarpa ha duct logor log lagi ejaculatory duct tayar hoy aru he ejaculatory duct to urethra open hoy so ei kotha tu shuddho dise statement 1 is correct statement 2 ki dise the cavity of the cervix is called cervical canal which along with vagina forms birth canal তাৰমানে cervical canal যেটো cervixৰ মাজত থাকে আৰু vaginal tube এটো birth canal বুলি কৈছে so that is the birth canal we know from uterus when the parturition happens child coming out through the cervical canal then vaginal tube data coming out to the outside so hetu birth canal hisabe ব্যবহার হয় so this statement is also correct so both the statements are correct option ami sam both statement 1 and 2 are false etu nohoy statement 1 correct but statement 2 is false nohoy statement 1 is incorrect hobo nore both statement 1 and 2 correct duita statement ei shuddho okay so next 169 question radial symmetry is not found in adults of phylum radial symmetry mane that a symmetrical organism which will be cut into two equal half through any plane passes through the anterior posterior axis of the body eta animal or anterior posterior axis or মাজেৰে যিকোনো ফলপা কাটো যদি সমানে দুভাগ কৰি দিব পাৰো তেটা radial symmetry বুলি কয় তেনেকে এটা অৰেঞ্জ থাৰিটোৰ পৰা ইফাললৈকে আমি যদি এক্সিস এটা ধৰি লওঁ যিকোনো ফলপা কাটা সব ফলপাই সমানে দুভাগ হ'ব পাৰে সেটো ৰেডিয়াল সিমেট্ৰি বুলি কোৱা হয় ৰেডিয়াল সিমেট্ৰি এনিমেল ফাইলামত আমি যদি চাওঁ ইট ইজ প্ৰেজেন্ট ইন কেছ অফ সিলেন্টেৰেটা একনলিদেহী প্ৰাণী বা নিডেৰিয়া ফাইলাম যেটো দেন টিনোফৰা কোমজেলি ফাইলাম যেটো টিনোফৰা বিলাকত ৰেডিয়াল সিমেট্ৰি আছে এণ্ড অলসো ইট ইজ প্ৰেজেন্ট ইন দা এডাল্ট অফ ইকেনোডামেটা ইকেনোডামেটাৰ লাৰ্ভাবিলাক বাইলেটাৰেল সিমেট্ৰি কিন্তু এডাল্ট ৰেডিয়ালি সিমেট্ৰিকেল সো ইয়াত এডাল্ট বুলি কোৱা হৈছে গতিকে আমি এডাল্ট এমফিবিয়া ইকেনোডামেটাবিলাকো ল'ম আমি সো ইয়াত অপশ্যন কি দিছে হেমিকৰ্ডেটা সিলেন্টেৰেটা ইকেনোডামেটা টিনোফৰাত ৰেডিয়াল সিমেট্ৰি আছে ইকেনোডামেটাত আছে এডাল্ট ইকেনোডামেটা সিলেন্টেৰেটাত আছে
কিন্তু হেমিকৰ্ডটা দ্যাট ইজ দ্য ফাইলাম অফ বালানোগ্লছাছ দে হেভ বাইলেটাৰেল চিমেট্ৰি বালানোগ্লছাছ একগ্লছাছ যিবিলাক আছে তেহেঁতৰ বাইলেটাৰেল চিমেট্ৰি থাকে গতিকে হেমিকৰ্ডটা ফাইলামটোত কি হৈছে ৰেডিয়েল চিমেট্ৰি নাথাকে চ' অপশ্যন হেমিকৰ্ডটা ইজ দ্য কাৰেক্ট এনচাৰ ৰেডিয়েল চিমেট্ৰি হেমিকৰ্ডটাত পোৱা নাযায় বাকী তিনিটা ফাইলামৰ এডাল্টৰ নহয় যেনেকৈ ইকানোডাৰ্মাটাৰ এডাল্টবিলাকত আছে সেইকাৰণে কুৱেশ্যন লিখিছে এডাল্ট অফ ফাইলাম হা চ' কুৱেশ্যন নম্বৰ 1 ডেট 169 অপশ্যন 1 ইজ কাৰেক্ট এগেইন মেটচিং কুৱেশ্যন ইয়াত চেল কিছুমানৰ নাম লিখিছে এণ্ড দিয়াৰ ছিক্ৰেটৰী প্ৰডাক্ট ডাইজেষ্টিভ আমাৰ ছিষ্টেমত যিবিলাক চেল আছে চেলবিলাকৰ নাম লিখিছে কোনে কি ছিক্ৰেট কৰে মেথছ কলম নম্বৰ 1ত চেলবিলাকৰ নাম লিখিছে কলম নম্বৰ 2ত ছিক্ৰেটৰী প্ৰডাক্টবিলাক লিখিছে পেপটিক চেল মানে আমাৰ ক'ত আছে ষ্টমাকৰ ভিতৰত যিবিলাকক আমি চিফ চেল বুলিও কওঁ পেপটিক চেল বা চিফ চেলে ছিক্ৰেট কৰে কি ইনএক্টিভ প্ৰ' এনজাইমবিলাক ইনএক্টিভ এনজাইম যেনেকৈ পেপচিন'জেন প্ৰ'ৰেনিন সেইবিলাক ছিক্ৰেট কৰে ইয়াত আছেনে প্ৰ' এনজাইম পেপচিন'জেন গবলেট চেল মিউকাছ ছিক্ৰেটিং চেল গবলেট চেল এটা মডিফাইড কলুমনাৰ চেল আমাৰ এলিমেণ্টাৰী কেনেলত গবলেট চেল লাগে যিবিলাকে মিউকাছ ছিক্ৰেট কৰে ছিংগুল চেল হেভিং গ্লেন একেটা চেলেই এটা গ্লেন হয় চ' মিউকাছ ছিক্ৰেট কৰে চ' গবলেট চেল মিউকাছৰ লগত জড়িত অক্সিণ্টিক চেল যিটো কোৱা হয় পেৰাইটেল চেল বুলিও ষ্টমাকতে আছে পাকস্থলীতে আছে পেৰাইটেল চেল বুলিও কোৱা হয় তেহেঁতে কি ছিক্ৰেট কৰে হাইড্ৰক্লৰিক এচিড এণ্ড কেষ্টলছ ইণ্ট্ৰিনচিক ফেক্টৰ যিটোৱে ভিটামিন B12 এবজৰ্পশ্যনত সহায় কৰে ভিটামিন B12 এবজৰ্পশ্যন হেপেন ইন দ্য ইণ্টেষ্টাইন বাট কেষ্টলছ ইণ্ট্ৰিনচিক ফেক্টৰ সেইটো দৰকাৰ হয় আৰু সেইটো অক্সিণ্টিক চেলে ছিক্ৰেট কৰে চ' হাইড্ৰক্লৰিক এচিড আৰু ইণ্ট্ৰিনচিক ফেক্টৰ ছিক্ৰেট কৰা ফৰ এবজৰ্পশ্যন অফ ভিটামিন B12 এবজৰ্পশ্যন ইণ্টেষ্টাইনত হ'ব কিন্তু এই ফেক্টৰটো লাগিব গতিকে ই সহায় কৰে এইটো গোটেই তাৰ লগত জড়িত আৰু হেপাটিক মানে লিভাৰৰ চেলৰ কাম কি দে প্ৰডিউচ দ্য বাইল প্ৰডাকশ্যন পিত্তৰস বুলি যিটো কওঁ আমি পিত্তৰস প্ৰডাকশ্যন কৰে লিভাৰৰ চেলবিলাকে যকৃতৰ চেলবিলাকে তাক হেপাটিক চেল বুলি কয় চ' ইট ইজ ৰিলেটেড উইথ দ্য বাইল জুচ চ' A with 3 কেইটা আছে এটাই আছে বাকীকেইটা চাব ইমান প্ৰব্লেমেই নহয় B with 1 C with 4 চ' দিছ ইজ দ্য কাৰেক্ট অপশ্যন হা A with 3 বাকীকেইটাত যদি নায়েই ক'তো গতিকে প্ৰথমতে আমি চাই কৰি দিব পাৰোঁ ঠিক সেইদৰে নেক্সট মেটচিং কুৱেশ্যন আকৌ 171 ইট ইজ গিভেন ফ্ৰম দ্য আই ষ্ট্ৰাকচাৰৰ পৰা এইটো কুৱেশ্যন দিছে ইয়াত কেইটামান পাৰ্টৰ নাম লিখিছে আইৰ ফবিয়া চেণ্ট্ৰেলিছ বুলি কোৱা হয় যেট ইজ এ চেণ্ট্ৰেল ডিপ্ৰেশ্যন ইন য়েল্ল' স্পট এৰিয়া অফ দ্য ৰেটিনাত এটা য়েল্ল' স্পট বুলি মেকুলা লুটিয়া বুলি এটা পইণ্ট আছে জাষ্ট অপজিট টু দ্য চেণ্টাৰ অফ কৰ্নিয়া একদম চেণ্টাৰৰ অপজিটে আছে এইটো মেকুলা লুটিয়া বুলি কয় য়েল্ল' স্পট এৰিয়া তাতে এটা চেণ্ট্ৰেল ডিপ্ৰেশ্যন আছে ভিতৰলৈ সোমাই যোৱা এটা অংশ আছে যিটো ফবিয়া চেণ্ট্ৰেলিছ বুলি কয় সেই ফবিয়া চেণ্ট্ৰেলিছতে মেক্সিমাম কোন চেল থাকে যিবিলাকে আমাৰ ডে টাইমত ছাফিচিয়েণ্ট লাইট থকা অৱস্থাত প্ৰপাৰ ইমেজ ফৰ্মেশ্যন প্ৰপাৰ ৰিজল্যুশ্যন এইবিলাক আমাক দিয়ে চ' এইটোক ভিজুৱেল একুইটি এণ্ড ৰিজল্যুশ্যন বুলি কোৱা হয় চ' মেক্সিমাম ভিজুৱেল একুইটি এণ্ড ৰিজল্যুশ্যন গিভেন বাই ফবিয়া চেণ্ট্ৰেলিছ আচলতে ভিজুৱেল একুইটি পইণ্ট গ্ৰেটেষ্ট ভিজুৱেল একুইটি ফৰ গ্ৰেটেষ্ট ভিজুৱেল একুইটি তাতে কোন চেল বেছিকৈ আছে আইৰিছটো কি আইৰিছ আমাৰ যিটো চকুৰ মণিটো আমি কৈছোঁ যিটো পিগমেণ্টেড পাৰ্ট যিটো কালাৰ চকুৰ মণি যিটো কালাৰ সেই লেয়াৰটোকে আইৰিছ বুলি কোৱা হয় তাৰ মাজতে এটা ফুটা আছে য'তে লাইটটো ভিতৰলৈ যায় যিটো পিউপিল বুলি কোৱা হয় হা ইয়াত লিখিছেনে তাৰ ইজ এ ভিজিবল কালাৰ্ড পৰ্চন মানে চকুৰ যিটো কালাৰ্ড পৰ্চন যিটো আছে মণিটো অফ আই ডেট ৰেগুলেটছ ডায়মিটাৰ অফ পিউপিলৰ ডায়মিটাৰটো ৰেগুলেট কৰে এই ভিতৰৰ ফুটাটোৰ ডায়মিটাৰটো ৰেগুলেট কৰে কাৰণ আইৰিছত কি হৈছে মাচুল থাকে সেই মাচুলবিলাকৰ কণ্ট্ৰেক্ট ৰিলেকশ্যন হ'লে পিউপিলৰ ডায়মিটাৰ বাঢ়ে বা কমে সেইটো লাইটৰ ওপৰত ডিপেণ্ড কৰে লাইট বেছি থাকিলে পিউপিলৰ ডায়মিটাৰ কমি যায় লাইট কম হ'লে পিউপিলৰ ডায়মিটাৰ বাঢ়ে সেই আইৰিছৰ মাচুলবিলাকে এইটো কণ্ট্ৰল কৰি থাকে চ' ইট ইজ এ পিগমেণ্টেড লেয়াৰ আমাৰ চকুৰ কালাৰটো আচলতে আইৰিছৰ চেলৰ কাৰণে হয় হা চ' ইট ইজ ৰিলেটেড উইথ দ্য নাম্বাৰ 1 ব্লাইণ্ড স্পট য'ত আমাৰ অপটিক নাৰ্ভডাল ওলাই অহা জেগাটো
য'ত ৰড চেল কোন চেল দুইটাই নাথাকে য'ত ইমেজ ফৰ্মেশ্যন নহয় সেই পইণ্টটো ব্লাইণ্ড স্পট বুলি কয় ৰেটিনাৰ ব্লাইণ্ড স্পট দ্য পইণ্ট ৱেৰ অপ্টিক নাৰ্ভ লিভছ দ্য আইবল এণ্ড ফটোৰিচেপ্টৰ চেলছ আৰ এবচেণ্ট ফটোৰিচেপ্টৰ চেল মিনছ ৰড এণ্ড কোন চেল চ' ৰড আৰু কোন চেল তাত নাথাকে গতিকে তাত ইমেজ তৈয়াৰ হ'ব নোৱাৰে সেইটোক ব্লাইণ্ড স্পট বুলি কয় চ' ব্লাইণ্ড স্পট এণ্ড স্ক্লেৰা দেট ইজ দ্য এক্সটাৰ্নেল লেয়াৰ অফ আই যিটো আমাৰ বগা পৰ্চনটো হোৱাইট পৰ্চন অফ দ্য আই দেট ইজ স্ক্লেৰা ফৰ্মড অফ ডেন্স কানেক্টিভ টিচু কলাজেন ফাইবাৰ দ্বাৰা তৈয়াৰী ডেন্স কানেক্টিভ টিচু দ্বাৰা তৈয়াৰী সেইটোক স্ক্লেৰা বুলি কোৱা হয় চব আমি মিলি গ'ল এৰ লগত 3 ক'ত আছে অকল এটাই আছে বাকীকেইটা চালে চলি গ'ল বিৰ লগত 1 চিৰ লগত 4 ডিৰ লগত 2 এইবিলাক ইজি কুৱেশ্যন দিছে এটা অপশ্যন চালেই চব পাই যায় এটা অপশ্যন চালে তুমি বাকী গোটেইকেইটা পাৰি যায় তে ভেৰি চিম্পল though it is a matching type question it takes time but if you go through the answer it is very simple okay then 172 which of the following function is carried out by cytoskeleton in a cell cytoskeleton cellor bitor toka eta skeleton ha kisuman microtubule ase microtubule kisuman thake cellor bitor jibilake cell tur eta bitor skeleton toya kore সাপোৰ্টিভ ষ্ট্ৰাকচাৰ এটা তৈয়াৰ কৰে তাৰ কাম কি সাইটোস্কেলেটনৰ কাম দুটা এটা হৈছে ভিতৰত বস্তুবিলাকৰ ট্ৰান্সপৰ্টেশ্যন হোৱাত সহায় কৰা চেলৰ ভিতৰত বস্তুবিলাক ট্ৰান্সপৰ্টেশ্যন হোৱাত সহায় কৰা আৰু ছেকেণ্ডলি চেলৰ মটিলিটি মুভমেণ্ট সেইটো কণ্ট্ৰল কৰা চ' সেইটো হ'ল সাইটোস্কেলেটনৰ কাম ইয়াত কি দিছে প্ৰটিন সিনথেসিস এইটো নহয় মটিলিটি এইটো শুদ্ধ ট্ৰান্সপৰ্টেশ্যনটো শুদ্ধ ন ডাউট কিন্তু আমি এতিয়া বিশেষকৈ মটিলিটিৰ ওপৰত বেছি গুৰুত্ব দিবলগীয়া হৈছে দুইটা অপশ্যনেই কাৰেক্ট আহে মটিলিটিৰ ওপৰত বেছি গুৰুত্ব দিবলগীয়া আছে চ' নিউক্লিয়াৰ ডিভিজন ইয়াত আমি এনচাৰ দিম মটিলিটি নিউক্লিয়াৰ ডিভিজনত ইয়াত কথা ৰদ ওলাই চ' হয়তো এই কুৱেশ্যনটোত অপশ্যন দুটাও আহিব পাৰে মানে যদি মটিলিটি অফ ট্ৰান্সপৰ্টেশ্যনৰ কথা কয় cytoskeleton structure also to some extent responsible for transportation of material inside the cell so দুটা অপশ্যনৰ যিকোনো এটা দিব পাৰে but better to give among that two if you find out the more appropriate motility is the more appropriate সেইকাৰণে আমি motility-টো দিব পাৰোঁ then 173 once the undigested and unabsorbed substance enter the cecum that is the first part of লাৰ্জ ইণ্টেষ্টাইন বৃহদান্তৰ প্ৰথম অংশটোক চিকাম বুলি কোৱা হয় যেতিয়া আনডাইজেষ্টেড মেটেৰিয়েলবিলাক আনৱান্টেড মেটেৰিয়েল আমাৰ ডাইজেষ্ট নহ'ল বা এবজৰ্ব নহ'ল এইবিলাক বহি গৈছোঁ তাত গৈ সোমাই দেয়াৰ বেকফ্ল' ইজ প্ৰিভেণ্টেড সি আকৌ ঘূৰি আহিব নোৱাৰে কাৰণ তাতে আমাৰ এটা ভাল্ভ আছে ভাল্ভে বস্তুবিলাক ঘূৰি অহাত বাধা দিয়ে আৰু সেই ভাল্ভটো ইলিঅ'চিকেল ভাল্ভ বুলি কয় ইলিয়াম আৰু চিকামৰ মাজত আছে ইলিয়াম দেট ইজ দ্য লাষ্ট পাৰ্ট অফ দ্য স্মল ইণ্টেষ্টাইন and cecum is the first part of the large intestine ক্ষুদ্ৰান্তৰ সেই অংশটো ইলিয়াম আৰু বৃহদান্তৰ প্ৰথম অংশটো হৈছে চিকাম তেহেঁতৰ মাজত এটা ভাল্ভ থাকে যিটো কোৱা হয় ইলিঅ'চিকেল ভাল্ভ সি বস্তুবিলাক আনডাইজেষ্টেড মেটাৰবিলাক ঘূৰি অহাত বাধা দিয়ে অ'কে বাকীবিলাক এৰিয়াত আমাৰ ক'তো ভাল্ভ নাই বাকীবিলাক এৰিয়াত এলিভেণ্ট কেনেলত খাদ্যনলী যদি চাওঁ বাকীবিলাক এৰিয়াত আমাৰ স্পিণ্টাৰ আছে ৰাবাৰ বেণ্ড লাইক মাচল আছে বেকফ্ল' হ'ব পাৰে কিন্তু ইলিঅ'চিকেল ভাল্ভে বেকফ্ল'টো বাধা কৰি দিয়ে গতিকে লাৰ্জ ইণ্টেষ্টাইনত যিবিলাক আনডাইজেষ্টেড মেটেৰিয়েল যায় বা আনএবজৰ্ব মেটেৰিয়েল যায় ডেট কেনট বি ৰিটাৰ্ণ টু দ্য স্মল ইণ্টেষ্টাইন এগেইন ভাল্ভ ইজ প্ৰেজেণ্ট ডেট ইজ ইলিঅ'চিকেল ভাল্ভ অপশ্যন 1 ইজ গিভেন গেষ্ট্ৰ'ইছ'ফেজিয়েল ভাল্ভ স্পিণ্টাৰ যিটো আমাৰ ইছ'ফেগাছ আৰু ষ্টমাকৰ মাজত যিটো স্পিণ্টাৰ আছে গেষ্ট্ৰ'ইছ'ফেজিয়েল স্পিণ্টাৰ বুলি কয় কাৰ্ডিয়াক স্পিণ্টাৰ বুলি কয় ইছ'ফেগাছ যিটো আমাৰ খাদ্যনলী আৰু ষ্টমাক পাকস্থলীৰ মাজত থকা স্পিণ্টাৰটো গেষ্ট্ৰ'ইছ'ফেজিয়েল বুলি কয় পাইলৰিক স্পিণ্টাৰ ষ্টমাক আৰু ইণ্টেষ্টাইনৰ মাজত এটা স্পিণ্টাৰ আছে যিটো কোৱা হয় পাইলৰিক আৰু স্পিণ্টাৰ অফ বডিটো হেপাটোপেনক্ৰেটিক ডাক্ট ডুঅডেনামত যেতিয়া অ'পেন হয় লিভাৰ আৰু পেনক্ৰেছৰ অহা ডাক্টটো যেতিয়া ডুঅডেনামত অ'পেন হয় তাত এটা স্পিণ্টাৰ আছে যিটো কোৱা হয় স্পিণ্টাৰ অফ বডি গতিকে সেইকেইটা নহয় ইলিঅ'চিকেল ভাল্ভে আমাৰ বেকফ্ল'ত বাধা দিয়ে নেক্সট এগেইন মেথছিং কুৱেশ্যন দে আৰ গিভিং চাম প্ৰচেছ অফ ফাৰ্টিলিটি কণ্ট্ৰল
ফাৰ্টিলিটি কণ্ট্ৰলৰ কিছুমান প্ৰচেছ এইটো ছেক্স ৰিপ্ৰডাক্টিভ হেল্থৰ পৰা দিছে আৰু মেথডটো কি বস্তুটো লিখিছে অপশ্যন কি লিষ্ট ওৱানত আমাৰ প্ৰচেছবিলাক লিখিছে আৰু কি একচুৱেলি বস্তুটো লিখিছে ভেচেক্টমি আমি জানো ইট ইজ দ্য কাটিং অফ ভাজ ডিফাৰেঞ্চ অফ মেল ভাজ ডিফাৰেঞ্চডাল কাটি পেলাই তাক বান্ধি দিয়া টাইট দ্য এণ্ড অফ দ্য ডেট কাট পৰ্চন টু প্ৰিভেণ্ট দ্য ফ্ল' অফ স্পাৰ্ম ফ্ৰম দ্য টেষ্টিছৰ পৰা স্পাৰ্ম অহাত বাধা দিয়া এণ্ড ডেট ইজ ডান বাই চাৰ্জিকেল মেথড ইট ইজ এ পাৰ্মানেণ্ট ফাৰ্টিলিটি কণ্ট্ৰল প্ৰচেছ এটা পাৰ্মানেণ্ট ফাৰ্টিলিটি কণ্ট্ৰল প্ৰচেছ যিটো ভাজ ডিফাৰেঞ্চডাল কাটি পেলাই তাৰ মূৰকেইটা বান্ধি দিয়া হয় যাতে স্পাৰ্ম মুভমেণ্ট হ'ব নোৱাৰে চ' ইট ইজ এ চাৰ্জিকেল মেথড চ' ভেচেক্টমি ইজ এ চাৰ্জিকেল মেথড coitus interruptus that means at a time of ejaculation if penis is withdrawn from the tube of vaginal tube coitus interruptus বুলি কোৱা হয় so তেতিয়া sperm transportation to নহয় so তেতিয়াও fertility control কৰিব পৰা যায় আৰু হেতু এটা natural method বুলি কোৱা হয় natural method of fertility control coitus interruptus যেটো আমি withdrawal method বুলি ক'ব পাৰোঁ so that is a natural method given option 4 cervical cap that are device using to protect the cervix the entry of the uterus entry যেটো uterus of entry point to যেটো কোৱা হয় cervix বুলি cervix to opening to close কৰি দিয়া মানে তাক বাধা দিয়া যাতে ভেজিনাৰ পৰা স্পাৰ্মখিনি ইউটেৰাছলৈ যাব নোৱাৰে চাৰ্ভিকেল কেনেললৈ যাব নোৱাৰে চ' এইটো এটা বেৰিয়াৰ ইট ইজ এ বেৰিয়াৰ চাৰ্ভিকেল কেপ ভলছ ডায়েফ্ৰাম চাৰ্ভিকেল ডায়েফ্ৰাম এনেকুৱাবিলাক যিবিলাক আছে এইবিলাক বেৰিয়াৰ মেথড বুলি কোৱা হয় চ' বেৰিয়াৰ মেথড অফ ফাৰ্টিলিটি কণ্ট্ৰল চ' ইয়াত বেৰিয়াৰ মেথড বুলি কোৱা হয় ইয়াত চাৰ্ভিকেল কেপ বেৰিয়াৰ মেথড 𝗕𝗲𝗰 ইট ইজ এ কণ্ট্ৰাচেপ্টিভ পিল oral pill to prevent that ovulation to prevent কৰিব কাৰণে এইটো ইউজ কৰা হয় so এইটো 𝗕𝗲𝗰 that is a oral method of fertility control so আমি এইটো মিলাইলো ভেচেক্টমি সাৰ্জিকেল মেথড 3 লগত মিলি আছে 3 দুটাত আছে সেকেন্ড পইণ্ট আছে coitus interruptus natural method 4 আছে ইয়াতে 1 আছে এইটো হ'ব নোৱাৰে so এইটো কাৰেক্ট ফাৰ্ষ্ট অপশ্যন 1 ইজ কাৰেক্ট ইজি মেটচিং দিছে এইবিলাক ইমান টাইম নহয় নেক্সট এগেইন মেটচিং কুৱেশ্যন মেথছ ইয়াত কি দিছে জইণ্টৰ বিলাক দিছে জইণ্ট লোকোমোশ্যন এণ্ড মুভমেণ্ট চেপ্টাৰৰ পৰা দিছে লোকোমোশ্যন এণ্ড মুভমেণ্ট জইণ্ট আৰু ক'ত আছে দেখাইছে জইণ্টবিলাক সেই জইণ্টৰ পাৰ্টিকুলাৰ ক'ত আছে মেটচিং কৰি দেখাব লাগে কাৰ্টিলেজিনাছ জইণ্ট কাৰ্টিলেজৰ দ্বাৰা দুটা ষ্ট্ৰাকচাৰ জইন কৰা ইট ইজ স্লাইটলি মুভেবল জইণ্ট কাৰ্টিলেজৰ দ্বাৰা হয় ইট ইজ প্ৰেজেণ্ট ইন 2 places মেইনলি বিটুইন দ্য ভাৰ্টিবি অফ ভাৰ্টিব্ৰেল কলাম এণ্ড বিটুইন দ্য পেলভিক গাৰ্ডল যে পিউবিক চিম্পাইচিছ বুলি কয় পিউবিক চিম্পাইচিছটো সন্মুখৰ ফালে পিউবিক বনটো আহি পেলাই জইন কৰা যিটো পইণ্ট তাতো সেইটো থাকে এতিয়া ইয়াত আমাৰ এক্সাম্পল কি দিছে চাওঁ কাৰ্টিলেজিনাছ জইণ্ট বিটুইন এডজাচেণ্ট ভাৰ্টিবি ইন দ্য ভাৰ্টিব্ৰেল কলাম এইটো লগত শুদ্ধ বল এণ্ড চকেট জইণ্ট ইজিলি মুভেবল জইণ্ট যেটো আমাৰ ফিমাৰৰ লগত পেলভিক গাৰ্ডল আছে বা হিউমেৰাছৰ লগত পেক্টৰেল গাৰ্ডলৰ লগত আছে বল এণ্ড চকেট জইণ্ট ইয়াত কোনটো দিছে চাওঁ বিটুইন হিউমেৰাছ এণ্ড পেক্টৰেল গাৰ্ডল বল এণ্ড চকেট জইণ্ট ইজিলি মুভেবল জইণ্ট ফাইব্ৰাছ জইণ্ট মিনছ নন মুভেবল জইণ্ট ফাইব্ৰাছ জইণ্ট য'ত ফাইবাৰ থাকে ফাইব্ৰাছে দুটা বন একদম জইন কৰি ৰাখে নন মুভেবল দেট আৰ প্ৰেজেণ্ট ইন আৱাৰ ক্ৰেনিয়াম এজ ৱেল এজ ইন দ্য টিথ এণ্ড জ টিথ আৰু জ্বৰ মাজত আছে এইটো বন মানে জইনিং চ' আমাৰ ইয়াত এক্সাম্পল কি দিছে চাওঁ বিটুইন ফ্লেট স্কাল বনছ স্কালৰ বনবিলাকৰ মাজত ফ্লেট এই চেপেটা ক্ৰেনিয়ামৰ বনবিলাকৰ মাজত ফাইব্ৰাছ জইন আছে টিথ আৰু জ্বৰ মাজতো আছে কিন্তু এক্সাম্পল আমাক ইয়াত দিছে এইটো আৰু চেডল জইণ্ট বিটুইন দ্য কাৰ্পেলছ এণ্ড মেটাকাৰ্পেলছ চ' আমি এইটো মেটচিং কৰিম এৰ লগত 2 আছে 2 দুটাত আছে বিৰ লগত 4 আছে বিৰ লগত 4 এইটোতো 4 আছে এইটোতো 4 আছে চি লগত 1 চি লগত 1 টো চাওঁ চি লগত 1 ইয়াত আছে চ' 1 ইজ কাৰেক্ট বাকীকেইটাত নাই চ' 1 ইজ কাৰেক্ট ফৰ দিছ মেটচিং কুৱেশ্যন
Okay. Next again, question number 176. Given below are two statement wise question আকৌ ইয়াত false and true চাব লাগিব RNA mutates at a faster rate শুদ্ধ কথা RNA এডাল ষ্ট্ৰেণ্ড থাকে ইয়াতে বেছবিলাকত য'তে ত'তে চেঞ্জ হ'বলৈ সুবিধা single strand so change can be happen easily so mutation সহজতে হ'ব পাৰে so statement 1 is correct viruses having RNA genome and shorter lifespan mutate and evolve faster যিবিলাক ভাইৰাছত RNA genome হিচাপে আছে RNA genetic material হিচাপে আছে সেইবিলাকৰ লাইফস্পেন short হয় বুলি কৈছে আৰু সোনকালে মিউটেশন হয় বুলি কৈছে that is also correct RNA genome থকা ভাইৰাছবিলাক সঘনাই চেঞ্জ হৈ থাকে হ্যাঁ তার লাইফস্পেনো কম আৰু সঘনাই চেঞ্জ হয় so that statement is also correct but মানে দুইটা স্টেটমেন্টে শুদ্ধ so দুইটা স্টেটমেন্ট both 1 and 2 are false এটো হ'ব নোৱাৰে both 1 and 2 1 is true but statement 2 is false নহয় statement 1 is false নহয় দুইটা স্টেটমেন্ট শুদ্ধ both statement 1 and 2 true so 176 option 4 next again statement wise question in prokaryotes the positively charged DNA বুলি কৈছে positively charged DNA so DNA to acid কেনেকৈ positively charged হ'ল এই ওয়ার্ডটোতে আমি গম পাই গলো positively charged DNA so positively charged DNA হ'ব নোৱাৰে DNA is a acid deoxyribonucleic acid negatively charged acid বিলাক সদায় negative so এই কথাটো ভুলেই দিলে ইয়াত held with some negatively charged protein negatively charged proteiner লগত লগ লাগি থাকে বুলি কৈছে লগ লাগি এটা নিউক্লিয়াৰ তৈয়াৰ কৰে বুলি কৈছে কিন্তু স্টেটমেন্ট এনি যে DNA বিলাক পজিটিভলি চাৰ্জ বুলি কৈছে এই কথাটো ভুল protein negatively charged হ'ব পাৰে positively charged হ'ব পাৰে এই কথা আছে ঠিক আছে কিন্তু DNA বিলাক negatively positively charged বুলি কইলে so that is a wrong statement okay এটো wrong statement next statement in eukaryotes oncokendio the negatively charged DNA is wrapped around the positively charged histone octamer to form nucleosome negatively charged protein negatively charged DNA wrapped around the octamer of histone protein to form the nucleosome যেটা DNA packaging part to আমি পঢ়িছো DNA packaging molecular basis of inheritance আছে এটো DNA packaging জানো যে octamer histoneৰ 8টা মলিকুল octamer to চাইফালে DNA দুটা পাক থাকে DNA বিলাক negatively charged octamer to হটো positively charged গতিকে তাৰ চাইফালে এনেকৈ লগ লাগি নিউক্লিওজম তৈয়াৰ হয় পেকিং ইউনিট বুলি কোৱা হয় নিউক্লিওজমক গতিকে এই ষ্টেটমেণ্টটো শুদ্ধ দিছে so statement 1 is wrong statement 2 is correct statement 1 both statement 1 and 2 false নহয় statement 1 is correct 1 is not correct statement 1 is incorrect but statement 2 is true so that is correct both statements are true নহয় option 3 is correct so statement 1 is wrong but statement 2 is correct so next question 178 from the pedigree table which one of the following symbols represent mating between relatives in human pedigree analysis mating between তাৰমানে reproduction বা মেৰিয়েজ বুলি কওঁ আমি মেৰিয়েজ between close relatives brother sister হ'ব পাৰে siblings হ'ব পাৰে একদম ক্লোজ ৰিলেটিভছৰ মাজত বিয়া হোৱা সেই বস্তুটো আমি সিম্বলিক্যালি কেনেকৈ শো কৰোঁ পেডিগ্ৰী চাৰ্টত আমি পেডিগ্ৰী চাৰ্টত মেল ফিমেল কানেক্ট কৰোঁ এটা হৰাইজেণ্টেল লাইন দি কিন্তু মেল ফিমেল দুটা যদি ক্লোজ ৰিলেটিভছ হয় তেতিয়াহ'লে তাক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম চ' এইটো এটা মেথড আছে যে ক্লোজ ৰিলেটিভ ৰিপ্ৰেজেণ্ট কৰা এটা মেথড যাৰ ফলত মেক্সিমাম ডিজৰ্ডাৰ জেনেটিক ডিজৰ্ডাৰ হোৱাৰ চান্স বাঢ়ি যায় হা ক্লোজ ৰিলেটিভছৰ মাজত যেতিয়া বেৰিয়াছ হয় তেহেঁতৰ ৰিচেছিভ জিনবিলাকৰ homozygosity হোৱাৰ চান্স বাঢ়ি যায় ডিজিজ হোৱাৰ চান্স বাঢ়ি যায় সো এতিয়া আমি হেতু বস্তু দেখাও প্ৰথমতে দিছে অপচন ফাৰ্স্ট ওয়ান ইট ইজ এ মেল ইট ইজ এ ফিমেল কানেক্টেড বাই ডাবল লাইন দ্যাট ৰিপ্ৰেজেণ্ট দ্য মেৰিয়েজ বিটুইন দ্য ক্লোজ ৰিলেটিভ সেই ঘটনাটোৱে ক্লোজ ৰিলেটিভৰ মাজত মেৰিয়েজটো ৰিপ্ৰেজেণ্ট কৰে আমি এনেকৈ দেখুৱাওঁ যদি মেৰিয়েজটো ক্লোজ ৰিলেটিভৰ মাজত হৈ যায় তেতিয়াহ'লে আমি এইটোৱে দেখাওঁ এইটো মেৰিয়েজ বিটুইন দ্য মেল ফিমেল নৰ্মেল মেল ফিমেল বেলেগ বেলেগ এইটো ৰিপ্ৰেজেণ্ট কৰে এইটোকেইটা অকল চিম্বলকেইটা দেখাইছে এফেক্টেড মেল এফেক্টেড ফিমেল এণ্ড এফেক্টেড আনআইডেণ্টিফাইড ছেক্স মেল নে ফিমেল নাজানো কিন্তু
এফেক্টেড এইটো এনেকৈ ছেডিং কৰি দেখা হৈছে এইটো নৰ্মেল মেল ফিমেল মেৰিয়েজ বেলেগ বেলেগ ফেমিলি মেল ফিমেল মাজৰ মেৰিয়েজ এই চাইল্ডটো ইয়াত এইটো চাইল্ডটো এফেক্টেড চাইল্ড দেখাইছে চ' দিছ ছিষ্টেম উই কেন ইউজ ফৰ ৰিপ্ৰেজেণ্টিং মেৰিয়েজ বিটুইন দ্য ৰিলেটিভছৰ মাজত মেৰিয়েজ হ'লে আমি এই চিম্বলিকেলি এইদৰে দেখাওঁ আমি চ' ডেট কেন বি ৰিপ্ৰেজেণ্ট মেৰিয়েজ এমং দ্য ৰিলেটিভছ ক্ল'জ ৰিলেটিভছ নেক্সট select the correct group or set of Australian marsupials exhibiting adaptive radiation. So ইয়াত আমাক কিছুমান এনিমেলৰ নাম দিয়া আছে তাৰ ভিতৰতে কোনকেইটা অষ্ট্ৰেলিয়ান মাৰ্চুপিয়েল এনিমেলছ এডাপ্টিভ ৰেডিয়েশ্যন শ্ব' কৰে মাৰ্চুপিয়েল এনিমেল বুলি কৈছে যে পেটত যিটো বেগ থাকে মাৰ্চুপিয়াম হা তেনেকুৱা ধৰণৰ এনিমেল এটা গ্ৰুপত থাকিব লাগিব ইয়াত কি কি দিছে ফাৰ্ষ্ট অপশ্যন নুমবেট স্পটেড কাছকাছ ফ্লাইং ফেলেঞ্জাৰ চ' ইয়াত চাওঁ নুমবেট এণ্টিটাৰ এটা স্পটেড কাছকাছ সেইটো এটা মাৰ্চুপিয়েল হয় ফ্লাইং ফেলেঞ্জাৰ দেট ইজ অলছ' মাৰ্চুপিয়েল এইটো তিনিওটাই মাৰ্চুপিয়েল হয় অষ্ট্ৰেলিয়ান মাৰ্চুপিয়েল তিনিওটাই হয় মলটো মাৰ্চুপিয়েল নহয় মলটো প্লেচেণ্টেল মেমেল ফ্লাইং স্কুইৰেল প্লেচেণ্টেল টাছমেনিয়ান টাৰ্গিয়াৰ কেট টাছমেনিয়ান টাৰ্গিয়াৰ কেট এইটো আমি মাৰ্চুপিয়েল বুলি কওঁ মানে এইকেইটা নহয় লেমুৰ ইট ইজ এ প্লেচেণ্টেল ইণ্ডিভিজুৱেল এণ্টিটাৰ ইট ইজ এ প্লেচেণ্টেল ওল্ফ ইজ এ প্লেচেণ্টেল ওল্ফ টাছমেনিয়ান ওল্ফ ইট ইজ marsupial but bobcat is placental marsupial mole it is marsupial it is bobcat that is a placental mammal so option 1 is correct option 1 numbat spotted cuscus and flying phalanges all of them are marsupial mammal found in Australia showing the adaptive radiation so এই কোৱেশ্যনটোত খেলি মেলি ল'ৰা-ছোৱালী হৈছে ভালকৈ চাবা এইটো তাত আছে এখন টেবুল আছে কিতাপত এইখিনিত ভালকৈ চালেই গম পাবা অ'কে নেক্সট কুৱেশ্যন নম্বৰ 180 হুইচ অফ দ্য ফলোইং ইজ নট ক্লনিং ভেক্টৰ ভেক্টৰ মানে চ' ডেট ইজ এ DNA হু কেন ব্ৰিং দ্য ডিজায়াৰ্ড জিন ৰিকম্বিনেণ্ট DNA টেকন'লজি আমি চাওঁ যে কিছুমান ডিজায়াৰ্ড জিনটো কেৰি কৰিবৰ কাৰণে কিছুমান ভেক্টৰ ইউজ কৰা হয় চ' ইয়াত তলত দিয়া কোনকেইটা ভেক্টৰ নহয় কোনটো ভেক্টৰ নহয় বুলি কৈছে কোনটো ভেক্টৰ নহয় নট এ ক্লনিং ভেক্টৰ বুলি খুজিছে YAC ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জোম ক্লনিং ভেক্টৰ হয় ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জোম কেন বি ইউজ ফৰ ক্লনিং অফ ডিজায়াৰ্ড জিন PBR 322 it is a artificially prepared plasmid prepared by Bolivar and Rodriguez so that can be used nowadays for cloning purposes so it is a cloning vector BAC that is bacterial artificial chromosome that is also a cloning vector but probe DNA probe মানে probe DNA হ'ব পাৰে RNA হ'ব পাৰে probe মানে কি বুজায় it is a artificially prepared single stranded DNA or RNA having radioisotope so that can be used for identification of sequence of bases in the DNA and RNA unknown DNA sequence জানিবৰ কাৰণে এই probe DNA বা probe RNA বিলাক আমি ইউজ কৰোঁ So probe DNA বা probe RNA that is not a cloning vector that can be used for identification of sequence of bases in unknown DNA, unknown RNA. So probe is not a cloning vector. So option in C3 is correct. Okay. So next 181 again matching question. So that is given from the this one human health and disease. তাৰপৰা আহিছে চ' ইয়াত আমাক কিছুমান এডিক্টিভ ছাবষ্টেঞ্চৰ বিষয়লৈ লিখিছে হা হিৰ'ইন মেৰিজুৱানা কোকেইন মৰ্ফিন এণ্ড ইন দ্য লিষ্ট টু দে আৰ গিভিং দ্য হোৱাট আৰ দ্য ডেমেজ কজ বাই ডেম হা মেটচিং কৰিব লাগে হিৰ'ইন ইট ইজ এ ছেমি চিন্থেটিক ড্ৰাগ উই ন' ছেমি চিন্থেটিক ড্ৰাগ ইট ইজ অবটেইন ফ্ৰম দ্য মৰ্ফিনক ছেমি চিন্থেটিক কৰি পেলাই এচিটাইলেশ্যন কৰি পেলাই হিৰ'ইন বনোৱা হয় হিৰ'ইনে কি কৰে আমাৰ বডি এক্টিভিটি কমাই দিয়ে ডিপ্ৰেশ্যনত আনি দিয়ে ইট লোৱাৰ্ছ দ্য বডি এক্টিভিটি অফ দ্য পাৰ্চন হিৰ'ইন লোৱা মানুহবিলাকৰ একদম ডিপ্ৰেছিভ মুডত থাকে একো কৰিবলৈ মন নকৰে ইনিচিয়েটিভনেছ বা এইবিলাকক কমি যায় চ' ইয়াত আমি চাওঁ শ্ল' ডাউন দ্য বডি ফাংচন হিৰ'ইন
বডি ফাংচন কমাই দিয়ে মেৰিজুৱানা ইট ইজ এ প্ৰডাক্ট অফ কেনাবিছ ভাঙৰ এটা প্ৰডাক্ট মেৰিজুৱানা চ' ভাঙৰ পাতৰ পৰা তৈয়াৰ কৰা এটা লেটেক্সৰ পৰা তৈয়াৰ কৰা এটা বস্তু মেৰিজুৱানা that is very much effective in our heart function, cardiac function লগত effective হয় so effect on cardiovascular system marijuana effect on cardiovascular system cocaine obtaining from the coca plant cocaine so they are interfering the transport of dopamine brainot যেটো dopamine that is neurotransmitter chemical তাৰ transportationত ই প্ৰভাৱ পেলায় cocaine so cocaine related with the interfere with transport of dopamine and morphine is a painkiller we know morphine injection that are taken by the armies or defense person when any injuries are happen in their body etu prescribe kora hoy morphine to amar surgery bilakot use kora hoy as a painkiller use kora hoy so morphine is a painkiller excessive use kora tuke addiction boli komi so matching teneke hobo heroin that is A with 2 আমি চালে যাম এটাতে অপশ্যন আছে গতিকে এইটোৱে আমি ডাইৰেক্ট সিলেক্ট কৰিব পাৰোঁ বাকী লগত নাই চ' ওৱান অপশ্যন গিভ আছ এনচাৰ এটা মেচিং হৈ গ'লে বাকীকেইটা তুমি চোৱা B with 1 C with 4 D with 3 চ' ওৱান অপশ্যন if you know everything correct very simple next question which one of the following techniques does not serve the purpose of early diagnosis of disease for its early treatment early diagnosis of disease তে তলত দিয়া কোনটো প্ৰসেসে কোনটো টেকনিকে আমাক এটা ডিজিজ সোনকালে ডায়াগনোজ কৰা ধৰা পেলোৱা বা তাৰ ট্ৰিটমেণ্টত সহায় কৰিব নোৱাৰে which is not লিখিছে does not serve the purpose of early diagnosis early diagnosis কৰাত বাধা দিয়ে একচুৱেলি বা কৰিব নোৱাৰে সো ইয়াত টেকনিক কিছুমান দিছে টেকনিক এটাৰ ভিতৰত কোনটো টেকনিক একচুৱেলি আমি early diagnosis কাৰণে ইউজ কৰোঁ কোনটো নকৰোঁ এইটো আমি চাব লাগে serum and urine analysis blood analysis বা urine analysis কৰা polymerase chain reaction technique PCR technique enzyme link ELISA technique recombinant DNA technology so এইকেইটাত যদি আমি চাওঁ these three techniques that are advanced technique and that can be used for early detection of disease without having any symptom এই তিনিটা টেকনিক আমি আৰ্লি ডিটেকশ্যনৰ কাৰণে ইউজ কৰিব পাৰোঁ যে ডিজিজ নথকাকৈ মানুহজনৰ হ'ব পাৰে নেকি বা আছে নেকি কিবা পেথোজেনিক ছাবষ্টেন্স ডিটেক্ট কৰিব পাৰি এইকেইটাত কিন্তু সেৰাম যিটো ব্লাড টেষ্ট বা ইউৰিন টেষ্ট এইটো ডিজিজটোৰ চিম্পটমবিলাক দেখা পালে ডিজিজটো হোৱাৰ পিছতে ধৰা পৰে গতিকে সিৰাম যিটো আমাৰ ট্ৰেডিশ্যনেল মেথড যে ব্লাড টেষ্ট কৰা বা ইউৰিন টেষ্ট কৰা সেইটো এটা স্লো মেথড বুলি কোৱা হয় বা এইটো আৰ্লি ডিটেকশ্যনত কোনো কাম নকৰে ডিজিজ থকা মানুহৰে ডিটেকশ্যন কৰাত সহায় কৰে চ' দিছ টেকনিক cannot help us to detect the disease earlier and curing the disease. Other methods can help. So our answer is option A. Next, again assertion reasoning question. Assertion given, endometrium is necessary for implantation of blastocyst. Endometrium, you know, it is the inner lining of uterus. Uterus or ভিতৰ lining, য'ত embryo to implantation হয়, fixed হয়. যেটো blastocyst বুলি কৈছে blastocyst that is the early embryonic stage that will fix with the endometrium so endometriumত early blastocyst to fit হ'ব কাৰণে দৰকাৰ হয় that is a correct statement assertion to শুদ্ধ next reason দিছে in the absence of fertilization the corpus luteum degenerates that causes disintegration of endometrium যদি fertilization নহয় corpus luteum structure যেটো ovary develop হয় corpus luteum structure যেটোৱে progesterone hormone secrete কৰে সেই corpus luteum structure to degenerate হৈ যায় বুলি কৈছে যদি fertilization নহয় corpus luteum structure degenerate হয় আৰু that causes the disintegration of endometrium to ভাগি যোৱাত কি কাৰণ হয় যে corpus luteum ভাগি গলে বা corpus luteum degenerate হলে endometrium to ভাগি যায় বা endometrium to disintegrate হয় so that is also correct এটো শুদ্ধ কথা কিন্তু এটো ৰিজনটো হৈছে জানো ই জাস্টিফাই কৰে জানো সো এই দুইটাই শুদ্ধ কথা নো ডাউট কিন্তু এই কথাটোৱে ইটুক মানে জাস্টিফাই কৰা নাই হ্যাঁ ৰিজনটো এপ্ৰপ্ৰিয়েট নহয় এপ্ৰপ্ৰিয়েট হোৱা নাই সেইকাৰণে আমি ইয়াত সিলেক্ট কৰিম যে both are correct assertion reason both are correct but reason is not
correct explanation of assertion. So that option will search. A and B are correct, A and R correct, both are true, but R is not correct explanation. Etu hobo nore. Etu hore correct explanation nohoy. Not a correct explanation. Here correct explanation only A will say etu etu শুদ্ধ নহয়. A is false, A to false নহয় শুদ্ধ হয়. A is true but reason is false, etu নহয়. So option 1, both assertion and reasons are correct, but reason is not correct explanation of assertion. So that is correct answer for this question. Okay. Next, the question given from the operon concept. Then ইয়াতো এখন ম্যাচিং কুৱেশ্যন আহিছে অপেৰন কনচেপ্টৰ পৰা দিছে অপেৰন কনচেপ্ট যেটো আমি লেক্টোজ অপেৰন বুলি কওঁ লেক অপেৰন বুলি কওঁ লেক অপেৰনত ফাংচনেল জিনৰ কথা দিছে ইয়াত জিন এ জিন ৱাই জিন আই জেড জিন সো এই জিনবিলাকৰ কাম কি জিন এ ইট ইজ ৰেছপন্সিবল ফৰ প্ৰডাকশ্যন অফ ট্ৰেন্সএচিটাইলেজ এনজাইম ইট ইজ এ ফাংচনেল জিন ৰেছপন্সিবল ফৰ প্ৰডাকশ্যন অফ এনজাইম ট্ৰেন্সএচিটাইলেজ আছে নে আছে ট্ৰেন্সএচিটাইলেজ আছে so it is ইয়াৰ লগত related gene y responsible for production of lactose permease enzyme production কৰা gene y to important সেইটো দৰকাৰ হয় lactose permease আছে 3 gene i it is a regulatory gene that can produce the repressor molecule production কৰে regulatory gene so repressor molecule আছে নে repressor protein আছে and gene z producing the lactose beta galactosidase enzyme যেটোৱে lactose breakdown কৰে beta galactosidase enzyme produce কৰা set gene আছে এটো সিম্পল কোৱেশ্যন একদম lactose permease or lactose lac operon to চালে তুমি পাই যাবা একদম প্ৰিলিমিনাৰী কথা সো এটো দিছে ম্যাচিং কোৱেশ্যন খুব ইজি কোৱেশ্যন আমি এটা ম্যাচিং কৰিম কি a এর লগত কোন আছে 2 আছে a এর লগত 2 দুটা আছে b এর লগত কোন আছে b এর লগত 3 b এর লগত 3 এটা আছে এটো নাই এটো কারেক্ট বাকি কিটা না চালু চলি যাব আমাৰ বাকি কিটা শুদ্ধ হবই দুটাত আমাৰ ডিফারেন্স এইটো সেকেন্ড প্ৰথম পইণ্টটো একে পাইছো সেকেন্ড পইণ্টত গৈছো সেকেন্ড পইণ্টত দেখি গৈছে যে ডিফারেন্সটো আহি গৈছে গতিকে আমি শুদ্ধ উত্তৰটো পাই গৈছো নেক্সট এছাঞ্জৰ ৰিজন কোৱেশ্যন nephrons are two types cortical and juxtamedullary based on their relative position in the cortex so দুই ধৰণৰ নেফ্ৰন আছে cortical nephron and juxtamedullary nephron আৰু হেতু ক্লাসিফাই কৰা হৈছে কিডনি কোন জায়গাত তেহেত আছে cortical nephron toward the outer side of the cortex that are present mostly and juxtamedullary তেহেতৰ যেটো মালপিগিয়ান বডি থাকে মালপিগিয়ান বডিটো cortex আৰু medulla regionৰ মাজত থাকে at the junction of cortex and medulla that nephrons are situated গতিকে এটো শুদ্ধ assertion শুদ্ধ juxtamedullary nephron have short loop of Henle's এটো শুদ্ধ নহয় juxtamedullary nephronৰ loop of Henle দীঘলীয়া হয় cortical nephronৰ loop of Henle short বা নাথাকিবও পাৰে cortical nephron have longer loop এটো শুদ্ধ নহয় গতিকে এই ৰিজনটো শুদ্ধ নহয় so assertion is correct reason is not correct the option sum both A and R true R is not correct explanation hobo nware both A is true but R is false A is true R is false শুদ্ধ A is false R is true নহয় both assertion reasons are true and R is correct explanation শুদ্ধ নহয় so option B option 2 assertion correct reason is false so that is the answer for this question so our 35 ta question jekini compulsory question ekini hol baki second section B jekini amar optional ase tat 10 ta question koribo lage ami gote khini question sam which of the following is characteristic feature of cockroach regarding sexual dimorphism cockroach or etu anatomy pa aise cockroach anatomy pa haranda cockroach anatomy lorasi bilake khub kom ke pohe so cockroach anatomy pa aise so cockroachৰ কোনটো স্ট্ৰাকচাৰ সেক্সুৱেল ডাইমৰফিজম তাৰমানে মেল আৰু ফিমেলক ডিফাৰেন্সিয়েট কৰাত সহায় কৰে যে মেলত আছে ফিমেলত নাই বা ফিমেলত আছে মেলত নাই এনেকুৱা ধৰণৰ স্ট্ৰাকচাৰ যেটো সেক্সুৱেল ডাইমৰফিজম মানে মেল ফিমেল ডিফাৰেন্সিয়েট কৰাত সহায় কৰে ইয়াত দিছে প্ৰেজেন্স অফ এনেল ষ্টাইল প্ৰেজেন্স অফ স্ক্লেৰাইটছ প্ৰেজেন্স অফ এনেল সাৰ্কি ডাৰ্ক ব্ৰাউন বডি কালাৰ এণ্ড এনেল সাৰ্কি ইয়াত যদি চাওঁ
প্ৰেজেন্স অফ স্ক্লেৰাইড স্ক্লেৰাইড মানে বডিৰ ওপৰত থকা ঢাকনি এই কাইটিনাছ লেয়াৰবিলাক মানে কি বুলি কয় চিটবিলাক স্ক্লেৰাইড বুলি কোৱা হয় চবতে থাকে প্ৰেজেন্স অফ এনেল চাৰ্কি দুইটাতে থাকে মেল ফিমেল দুইটাতে থাকে হা ডাৰ্ক ব্ৰাউন বডি কালাৰ এণ্ড এনেল চাৰ্কি ডাৰ্ক ব্ৰাউন বডি কালাৰ এনেল চাৰ্কি চবতে থাকে মেল ফিমেল চবতে থাকে এই তিনিওটা চবতে থাকে এই তিনিওটা চবতে পোৱা যায় কিন্তু প্ৰেজেন্স অফ এনেল ষ্টাইল কেৱল মেলত থাকে এবডমিনেল ছেগমেণ্ট এনেল ষ্টাইল দুডাল টিউবৰ নিচিনা ষ্ট্ৰাকচাৰ চ' এইটো মেলতহে থাকে ফিমেলত নাথাকে গতিকে এনেল ষ্টাইল প্ৰেজেন্স অফ এনেল ষ্টাইল ইজ দ্য কাৰেক্ট অপশ্যন ফৰ ডিফাৰেঞ্চিয়েট দ্য মেল এণ্ড ফিমেল এনেল ষ্টাইল মেলত থাকে ফিমেলত নাথাকে অ'কে এনেল ষ্টাইলৰ ওপৰত বেছ কৰি আমি কোনটো মেল কোনটো ফিমেল ক'ব পাৰোঁ শ্বেপৰ ওপৰতো বেছ কৰি আছে সেইবিলাকো কথা আছে নেক্সট চিলেক্ট দ্য কাৰেক্ট ষ্টেটমেণ্ট কিছুমান দিছে তাৰ ভিতৰত আমি কোনকেইটা শুদ্ধ উলিয়াব লাগে টেট্ৰাড ফৰ্মেশ্যন ইজ চিন ডিউৰিং লেপ্টটিন ইজ এ ছাবফেজ আণ্ডাৰ দ্য প্ৰফেজ 1 টেট্ৰাড ফৰ্মেশ্যন লেপ্টটিনত নহয় লেপ্টটিনত ক্ৰম'জোমবিলাক এপিয়াৰহে কৰে ক্ৰম'জোমবিলাক দেখাইহে পোৱা যায় টেট্ৰাডটো নহয় চ' এইটো কাৰেক্ট ষ্টেটমেণ্ট নহয় ডিউৰিং এনাফেজ দ্য চেণ্ট্ৰমিয়াৰ স্প্লিট এণ্ড ক্ৰমেটিড ছেপাৰেট চ' এনাফেজ বুলি ক'লে তাৰমানে মাইট'চিছৰ এনাফেজত চেণ্ট্ৰমিয়াৰ স্প্লিট হয় আৰু ক্ৰমেটিড ছেপাৰেট হয় শুদ্ধ ইট ইজ কাৰেক্ট ষ্টেটমেণ্ট এনাফেজত চেণ্ট্ৰমিয়াৰ স্প্লিট হ'ব আৰু ক্ৰমেটিড ছেপাৰেট হ'ব ডাটা ক্ৰম'জোম হিচাপে টাৰ্মিনেলাইজেশ্যন টেক প্লেচ ডিউৰিং পেকাইটিনত ক্ৰছিং অভাৰ হয় টেট্ৰাড ফৰ্মেশ্যন হয় হা পেকাইটিনত টাৰ্মিনেলাইজেশ্যন মানে মুভমেণ্ট অফ কাইজমাটা টুৱাৰ্ডছ দ্য এণ্ড সেইটো নহয় চ' ইয়াত পেকাইটিনত টাৰ্মিনেলাইজেশ্যন বুলি কৈছে চ' এইটো শুদ্ধ নহয় ষ্টেটমেণ্ট এইটো ৰং নিউক্লিঅ'লাছ গলগি কমপ্লেক্স এণ্ড এণ্ডপ্লাজমিক ৰেটিকুলাম আৰ ৰিফৰ্ম ডিউৰিং টেলোফেজ এইটো শুদ্ধ ষ্টেটমেণ্ট যিবিলাক অৰ্গেনেলি প্ৰফেজত ডিজেনেৰেট হৈ যায় প্ৰফেজত নাইকিয়া হৈ যায় টেলোফেজত আকৌ ৰিএপিয়াৰ কৰে চ' এই অৰ্গেনেলিকেইটা নিউক্লিঅ'লাছ গলগি কমপ্লেক্স এণ্ডপ্লাজমিক ৰেটিকুলাম দেজ আৰ ডিজএপিয়াৰ ডিউৰিং প্ৰফেজ এণ্ড দেট আৰ ৰিএপিয়াৰ ডিউৰিং দ্য টেলোফেজ চ' ইট ইজ কাৰেক্ট ষ্টেটমেণ্ট ক্ৰছিং অভাৰ টেক প্লেচ বিটুইন ছিষ্টাৰ ক্ৰমেটিডত ক্ৰছিং অভাৰ নহয় নন ছিষ্টাৰ ক্ৰমেটিডত হয় গতিকে এইটো ষ্টেটমেণ্ট ৰং ষ্টেটমেণ্ট আমাক সুধিছে কাৰেক্ট ষ্টেটমেণ্ট দুটা ষ্টেটমেণ্ট কাৰেক্ট আছে বি এন ডি আছেনে বি এন ডি অনলি অপশ্যন এন অপশ্যন 1 বি এন ডি কাৰেক্ট আদাৰ্ছ আৰ ৰং অ'কে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ কাৰেক্ট আকৌ ষ্টেটমেণ্ট কুৱেশ্যন আহিছে তলত দিয়া কুৱেশ্যন ষ্টেটমেণ্টকেইটা কোনটো কাৰেক্ট an excessive loss of body fluid from the body switches off osmoreceptor আমাৰ osmoreceptor বডিত যিবিলাক আছে যে বডিৰ পৰা এক্সেছিভ ফ্লুইড যদি ওলাই যায় তেতিয়াহ'লে সেই osmoreceptorবিলাক ছুইচ অফ হৈ যায় বুলি কৈছে ইনএক্টিভ হৈ যায় বুলি কৈছে কিন্তু একচুৱেলি osmoreceptorবিলাক এক্টিভ হৈ যায় তেতিয়া বডিৰ পৰা এক্সেছিভলি বডি ফ্লুইড ওলাই গ'লে osmoreceptor এক্টিভ হৈ যায় ছুইচ অফ নহয় এক্টিভহে হয় চ' এই ষ্টেটমেণ্টটো ৰং ষ্টেটমেণ্ট ADH এণ্টিডাইউৰেটিক হৰমন ফেচিলিটেট ৱাটাৰ ৰিএবজৰ্পশ্যন টু প্ৰিভেণ্ট ডায়ুৰেচিছ মানে এক্সেছিভ লছ অফ ৱাটাৰ ADHে কি কৰে আমাৰ নেফ্ৰনত ৱাটাৰ ৰিএবজৰ্পশ্যন কৰাত সহায় কৰে DCT আৰু কালেক্টিং ডাক্টত ৱাটাৰ ৰিএবজৰ্পশ্যনত সহায় কৰে গতিকে ডায়ুৰেচিছটো কমায় এক্সেছিভ লছ অফ ৱাটাৰটো কমাই দিয়ে চ' ইট ইজ কাৰেক্ট ষ্টেটমেণ্ট ANF কজেছ ভেছ'ডাইলেশ্যন ANF এট্ৰিয়েল নেট্ৰিউৰেটিক ফেক্টৰ হাৰ্টৰ পৰা যিটো ওলাই ব্লাড ভেচেলবিলাক ডাইলেট কৰি দিয়ে ব্লাডৰ প্ৰেছাৰ কমাই দিয়ে এইটো শুদ্ধ কথা ভেছ'ডাইলেশ্যন শুদ্ধ ADH কজেছ ইনক্ৰিজ ইন ব্লাড প্ৰেছাৰ শুদ্ধ ব্লাড প্ৰেছাৰ বঢ়ায় ৱাটাৰ এবজৰ্পশ্যন বাঢ়ি গ'লে ব্লাডৰ ভলিউম বাঢ়ি যায় ব্লাড প্ৰেছাৰ বাঢ়ি যায় ADH ইজ ৰেছপনচিবল ফৰ ডিক্ৰিজ ইন GFR গ্ল'মেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট GFR বুলি যিটো কয় ADHে বঢ়ায় কমাই নহয় ব্লাড প্ৰেছাৰ বাঢ়িলে GFR বাঢ়িব অ'কে ADHে GFR ৰেট বঢ়ায় ইয়াত কমাই বুলি লিখিছে এইটো শুদ্ধ নহয় চ' তিনিটা ষ্টেটমেণ্ট শুদ্ধ বি চি ডি ফাৰ্ষ্ট অপশ্যন BCD শুদ্ধ অ'কে বাকী দুটা অশুদ্ধ নেক্সট আকৌ ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন ডিউৰিং জিনট ফেজ অফ চেল চাইকেল দ্য চেল ইজ মেটাবলিকেলি ইনএক্টিভ জিনট ফেজ মানে কুইজেন ফেজ
য'ত চেলৰ ডিভিজন বন্ধ হয়, চেলটো ফাৰ্ডাৰ ডিভিজন নহয়, কিন্তু চেলত ইণ্টাৰনেল মেটাবলিক এক্টিভিটি চলি থাকে, কাৰণ চেলটো এক্টিভ চেল, চেলটো লিভিং চেল, সি জিনত ফেজত আছে, চ' মেটাবলিকেলি এক্টিভ। চ' এই ষ্টেটমেণ্টটো ভুল ষ্টেটমেণ্ট, মেটাবলিক ইনএক্টিভ বুলি কৈছে, এইটো ভুল। দ্য চেন্ট্ৰজোম আণ্ডাৰগ'জ ডুপ্লিকেশ্যন ডিউৰিং এছ ফেজ অফ ইণ্টাৰফেজ। চেন্ট্ৰজোম মানে এনিমেল চেলৰ চেন্ট্ৰজোমত এজোৰ চেন্ট্ৰিঅল থাকে। এনিমেল চেলত যদি আমি চাওঁ, নিউক্লিয়াছৰ বাহিৰত চেন্ট্ৰজোম থাকে, তাত এজোৰ চেন্ট্ৰিঅল থাকে। সেই এজোৰ চেন্ট্ৰিঅল বা এজ এ হ'ল চেন্ট্ৰজোম অৰ্গেনেলি নহয় কিন্তু, চ' তাত চেন্ট্ৰিঅল আছে, চেন্ট্ৰিঅল এজোৰ থাকে আৰু তেহেঁতৰ ডুপ্লিকেশ্যন হয়, আৰু সেইটো এছ ফেজত হয়। গতিকে এইটো ষ্টেটমেণ্ট শুদ্ধ। চ' ষ্টেটমেণ্ট 1 ইজ ৰং, ষ্টেটমেণ্ট 2 ইজ কাৰেক্ট। ষ্টেটমেণ্ট 1, both statement 1 and 2 incorrect, নহয়। Statement 1 is correct, নহয়। Statement 1 is incorrect, but statement 2 is correct, শুদ্ধ। So option 3 is correct. Next, which one of the following is not? এইটো এটা কমপ্লিকেটেড কুৱেশ্যন তোমালোকক দিছে, অলপ ট্ৰিকি কুৱেশ্যন। আমি লেভেল যদি চাওঁ, আমাৰ গোটেই কুৱেশ্যনবিলাকৰ ভিতৰত এই কুৱেশ্যনটোৱে অকণমান চিন্তা কৰিবলগীয়া কুৱেশ্যন। Which one of the following is not an advantage of inbreeding? Inbreeding মানে একেটা স্পেচিছৰ ইণ্ডিভিজুৱেলৰ মাজত ক্ৰছ কৰি থকা, একেখিনি ইণ্ডিভিজুৱেলৰ মাজতে ক্ৰছ কৰি থকা, স্পেচিছ বুলি নকওঁ, যে একেটা জেগাত থকা ইণ্ডিভিজুৱেলৰ মাজত নিজৰ মাজতে ক্ৰছ কৰা, ইনব্ৰিডিং। এতিয়া ইনব্ৰিডিঙৰ তলত দিয়া কোনটো ইনব্ৰিডিঙৰ এডভান্টেজ নহয় বুলি কৈছে, কোনটো এডভান্টেজ নহয়, ইনব্ৰিডিং কৰিলে ভাল নহয়, তাৰমানে কি হৈছে? It exposes harmful recessive genes but are eliminated by selection. এইটো শুদ্ধ হয়। It exposes, এইটো এটা এডভান্টেজ ইনব্ৰিডিঙৰ, যে যিবিলাক হাৰ্মফুল জিন আছে এইবিলাক এক্সপ'জ কৰা আৰু তাক চিলেক্টিভ ব্ৰিডিং কৰি আঁতৰোৱাত সহায় কৰে। দেট ইজ এন এডভান্টেজ ইনব্ৰিডিঙৰ। এলিমিনেশ্যন অফ লেছ ডিজাইৰেবল জিনছ এণ্ড একুমুলেশ্যন অফ চুপিৰিয়ৰ জিন টেক প্লেচ ডিউ টু ইট, শুদ্ধ। এলিমিনেশ্যন অফ লেছ ডিজাইৰেবল জিনছ এণ্ড একুমুলেশ্যন অফ চুপিৰিয়ৰ জিনছ টেক প্লেচ ডিউ টু দিছ, এইটো শুদ্ধ কথা, এইটো এডভান্টেজ এটা। ইট ডিক্ৰিজেছ দ্য প্ৰডাক্টিভিটি অফ ইনব্ৰিড পপুলেশ্যন আফটাৰ কণ্টিনিউৱাছ ইনব্ৰিডিং। কণ্টিনিউৱাছ ইনব্ৰিডিং কৰিলে প্ৰডাক্টিভিটিটো কমি যায়। কমি যোৱাটো এডভান্টেজ নেকি? প্ৰডাক্টিভিটি কমি যোৱাটো এডভান্টেজ নেকি? যদি আমি ইনব্ৰিডিং কৰোঁ, ধৰি লওক গৰু নিজৰ মাজতে ক্ৰছ কৰি থকা, একেখিনি গৰুৰ মাজতে ক্ৰছ কৰি থকা, তেতিয়া কি হয়? গাখীৰ প্ৰডাকশ্যন কমি গ'ল, গাখীৰটো কমি যোৱাটো এডভান্টেজ নেকি? দেট ইজ এ ডিছএডভান্টেজ। ইয়াত আমাক সুধিছে সেইটো কথা, যে ইনব্ৰিডিং কৰিলে কোনটো এডভান্টেজ নহয়। ইনব্ৰিডিঙৰ ফলত হোৱা যিটো কথা এডভান্টেজ নহয়, এইকেইটাও ইনব্ৰিডিঙৰ কাৰণে হয়, শুদ্ধ কথা, কিন্তু এইটোও ইনব্ৰিডিঙৰ কাৰণে হয়, কিন্তু এইটো এডভান্টেজ নহয় আমাৰ। ইনব্ৰিডিং কৰি গৈ থাকিলে প্ৰডাক্টবিলাক লাহে লাহে কমি গৈ থাকে, সেইটো এডভান্টেজ নহয়। চ' উই হেভ টু চিলেক্ট দিছ ওৱান, দিছ ইজ নট এ এডভান্টেজ অফ ইনব্ৰিডিং। ডিক্ৰিজেছ হোমোজাইগচিটি, এইটো ষ্টেটমেণ্টটোৱে ভুল। ইট ডিক্ৰিজেছ হোমোজাইগচিটি, ইনব্ৰিডিং কৰিলে হোমোজাইগচিটি বাঢ়িব, ষ্টেটমেণ্টটোৱে ভুল আছে। এই ষ্টেটমেণ্টটোৱে ভুল আছে, এইটো ষ্টেটমেণ্ট ভুল। বাকী ষ্টেটমেণ্ট তিনিওটাই শুদ্ধ, কিন্তু এডভান্টেজ এইটো নহয়। আমাক সুধিছে এডভান্টেজ নহয় কোনটো। চ' বহুতে ডিক্ৰিজেছ হোমোজাইগচিটি এইটো চিলেক্ট কৰি দিছে, চ' এইটোতো এডভান্টেজ নহয়, আৰু এইটো ষ্টেটমেণ্টটোৱে শুদ্ধ নহয়। চ' কাৰেক্ট ইজ প্ৰডাক্টিভিটি ডিক্ৰিজ হয় ডিউ টু ইনব্ৰিডিং, দেট ইজ নট এন এডভান্টেজ অফ ইনব্ৰিডিং। ইনব্ৰিডিঙৰ এডভান্টেজ নহয় এইটো। অ'কে, নেক্সট কুৱেশ্যন। পপুলেশ্যন গ্ৰ'থৰ পৰা আহিছে। লজিষ্টিক গ্ৰ'থ মানে বেলেঞ্চ গ্ৰ'থ এটা। যেতিয়া বেলেঞ্চ গ্ৰ'থটো কেনেকৈ হয়? যেতিয়া ৰিচোৰ্চেছবিলাক চাফিচিয়েণ্ট নহয়, নৰ্মেল যিখিনি আছে, এনৰ্মাছ নহয়, লিমিটেড ৰিচোৰ্চেছ থাকিলে লজিষ্টিক গ্ৰ'থ হয়। এক্সপনেনচিয়েল গ্ৰ'থ, এক্সেছিভ ৰিচোৰ্চেছ থাকিলে এক্সপনেনচিয়েল গ্ৰ'থ হয়। এক্সপাণ্ডিং এজ পিৰামিড, the percent individual of pre-reproductive age and is largest followed by reproductive post-reproductive age group. আমি যদি পিৰামিডাল শ্বেপটো পাতোঁ, যে প্ৰি ৰিপ্ৰডাক্টিভ গ্ৰুপ আটাইতকৈ বেছি, ৰিপ্ৰডাক্টিভ গ্ৰুপ ছেকেণ্ড, সেইটো হ'লে
এইটো এক্সপাণ্ডিং এজ পিৰামিড বুলি কয় এক্সপাণ্ডিং এজ পিৰামিড তাৰমানে লজিষ্টিক গ্ৰ'থ এইটোত আহিব এক্সপনেনচিয়েল গ্ৰ'থ ইয়াৰ লগত আহিব এক্সপাণ্ডিং এজ পিৰামিড দিছ ইজ এলং উইথ দিছ ষ্টেবল এজ পিৰামিড কিমান আহে কেতিয়া আহে যেতিয়া প্ৰি ৰিপ্ৰডাক্টিভ এজ দুটা সমান হয় অলমষ্ট আৰু পষ্ট ৰিপ্ৰডাক্টিভটো কমি যায় এইটো ষ্টেবল হয় পাৰ্চেণ্ট অফ ইণ্ডিভিজুৱেল অফ প্ৰি ৰিপ্ৰডাক্টিভ এণ্ড ৰিপ্ৰডাক্টিভ এজ গ্ৰুপ আৰ ছেম ইয়াৰ লগত এইটো হয় মেটচিং কৰিলে আমি চাম ক'ত আছে এইটো লজিষ্টিক গ্ৰ'থ এ লগত 2 দুটা তিনিটাতে দি আছে গোটেইকেইটা দি আছে গতিকে আমি এইটো নোৱাৰোঁ দ্বিতীয়টো চাওঁ এক্সপনেনচিয়েল গ্ৰ'থ 1 লগত যাব লাগে 1 এটাই দিয়া আছে বাকীকেইটাত নাই দিয়া চোৱা চ' এইটো চালে আমি গম পাই যাম তাৰমানে দুটা অপশ্যন চালে আমি কাৰেক্ট এনচাৰ পাই গ'লোঁ বাকীকেইটা চাবই নালাগে হা কুৱেশ্যনটো তেনেকৈ কৰিব পাৰি নেক্সট হুইচ অফ দ্য ফলোয়িং আৰ নট আণ্ডাৰ দ্য কণ্ট্ৰল অফ থাইৰইড হৰমন তলত দিয়া কোনটো কাম থাইৰইড হৰমনৰ দ্বাৰা নকৰে বা থাইৰইডে নকৰে কোনটো কাম থাইৰইডে নকৰে নট দ্য ফাংচন অফ থাইৰইড হৰমন মেইনটেনেন্স দ্য ৱাটাৰ এণ্ড ইলেক্ট্ৰলাইট বেলেঞ্চ হয় এইটো শুদ্ধ ৰেগুলেশ্যন অফ বেচেল মেটাবলিক ৰেট শুদ্ধ BMR কণ্ট্ৰল কৰে নৰ্মেল ৰিডম অফ শ্লিপ ৱেক চাইকেল যিটো চাৰ্কাডিয়াম ৰিডম বুলি কোৱা হয় ইট ইজ দ্য ফাংচন অফ পিনিয়েল গ্লেণ্ড নট থাইৰইড ফাংচন ইট ইজ ৰং দিছ ইজ ৰং ডেভেলপমেণ্ট অফ ইমিউন ছিষ্টেমতো থাইৰইডৰ ৰোল নাই ইমিউন ছিষ্টেম সেই পিনিয়েল গ্লেণ্ড আছে থাইমাছ গ্লেণ্ড আছে কিন্তু থাইৰইড গ্লেণ্ডৰ নাই চ' ইট ইজ নট দ্য ফাংচন অফ থাইৰইড গ্লেণ্ড ছাপৰ্ট দ্য প্ৰচেছ অফ RBC ফৰ্মেশ্যন এইটো শুদ্ধ RBC ফৰ্মেশ্যনত থাইৰইড হৰমনৰ ৰোল আছে ইৰিথ্ৰপয়েচিছ প্ৰচেছত RBCৰ ৰোল আছে এই থাইৰইডৰ ৰোল আছে চ' তিনিটা ষ্টেটমেণ্ট শুদ্ধ দুটা ষ্টেটমেণ্ট ৰং কোন দুটা ৰং C আৰু D নট ফাংচন বুলি কৈছে গতিকে থাইৰইডৰ ফাংচন কোন দুটা নহয় C আৰু D নট দ্য ফাংচন অফ থাইৰইড অপশ্যন 2 নেক্সট দ্য ইউনিক মেমেলিয়ান কেৰেক্টাৰিষ্টিক্স আৰ মেমেলৰ কেৰেক্টাৰ কি প্ৰেজেঞ্চ অফ মেমৰি গ্লেণ্ড প্ৰেজেঞ্চ অফ বডি হেয়াৰ্ছ প্ৰেজেঞ্চ অফ ডায়েফ্ৰাম প্ৰেজেঞ্চ অফ ইয়েৰ পিনা এইবিলাক হৈছে মেমেলিয়ান কেৰেক্টাৰ অ'কে হেয়াৰ্ছ এইটো হয় পিনাটো হয় মেমৰি গ্লেণ্ডটো এইটো হয় এই তিনিওটা কেইটাই মেমেলছৰ কেৰেক্টাৰ হয় বাকীবিলাকত চাওঁ হেয়াৰ্ছটো হয় পিনা আছে ইনডিৰেক্ট ডেভেলপমেণ্ট নহয় ইনডিৰেক্ট ডেভেলপমেণ্ট মানে লাৰ্ভা থকা মানুহৰতো লাৰ্ভা নাই গতিকে এইটো হ'ব নোৱাৰে এইটো ৰং পিনা আছে মন'কণ্ডাইলিক স্কাল বুলি কৈছে স্কাল মন'কণ্ডাইলিক মানে জইনটো এটা আছে বুলি পইণ্ট এটা আছে বুলি কৈছে আমাৰ স্কাল ডাইকণ্ডাইলিক আমাৰ যিটো স্কালৰ লগত আটলাছ বনৰ যিটো কানেকশ্যন দুটা পইণ্টত হয় ডাইকণ্ডাইলিক বুলি কয় আমাৰ আৰু এম্ফিবিয়াবিলাকৰ মেমেলিয়ান আৰু এম্ফিবিয়াবিলাকৰ তেনেকুৱা ডাইকণ্ডাইলিক হয় হা গতিকে মন'কণ্ডাইলিক হৈছে এইটো ৰং হেয়াৰ্ছ টিম্পানিক মেমব্ৰেইন বহুতৰ আছে প্ৰায়বিলাক ভাৰ্টিব্ৰেটৰ টিম্পানিক মেমব্ৰেইন আছে ইয়েৰ ড্ৰাম বুলি কয় চবৰে আছে গতিকে টিম্পানিক মেমব্ৰেইনটো আমাৰ মেমেলিয়ান কেৰেক্টাৰ অকল নহয় চ' এইটো ৰং ষ্টেটমেণ্ট চ' অপশ্যন 1 ইজ কাৰেক্ট 1 অপশ্যনটো কাৰেক্ট হয় নেক্সট 194 হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ কাৰেক্ট ৰিগাৰ্ডিং স্কেলিটেল মাচুলৰ সাপেক্ষে তলত দিয়া কোনটো ষ্টেটমেণ্ট শুদ্ধ ষ্টেটমেণ্ট চাওঁ মাচুল বাণ্ডলছ আৰ হেল্ড টুগেডাৰ বাই কলাজেনাছ কানেক্টিভ টিচু লেয়াৰ কল ফেচিকল এতিয়া কৈছে মাচুল বাণ্ডলছ আৰ হেল্ড টুগেডাৰ বাই কলাজেনাছ কানেক্টিভ টিচু লেয়াৰ কল ফেচিকলছ এতিয়া চোৱা এই ফেচিকুল শব্দটো ফেচিকুলটো সেই মাচুলৰ বাণ্ডলটোক বুজায় বাণ্ডল অফ মাচুল চেল ইট ইজ কল ফেচিকুল বাণ্ডল বা ফেচিকুল বুলি কওঁ আমি দ্য কানেক্টিভ টিচু লেয়াৰ হুইচ অন প্ৰেজেণ্ট এৰাউণ্ড দেম ডেট ইজ কল ফেচিয়া সেইটোক ফেচিয়া বুলি কয় মেমব্ৰেইনখনক ফেচিয়া ডেট ইজ দ্য মেমব্ৰেইন ফেচিয়া ইয়াত খালি এতিয়া ফেচিকুল বুলি লিখিলে লেয়াৰখনক ফেচিকুল বুলি ক'লে ফেচিকুল মানে বাণ্ডুলাই বুজায় ফেচিয়া মানে মেমব্ৰেইন বুজায়
A connective tissue membrane, dense connective tissue membrane called fascia. কিন্তু ইয়াত ফেচিকুল বুলি লিখিলে, ফেচিকুল মানে বান্দুল বুজাইছে, গতিকে এই ষ্টেটমেণ্টটো শুদ্ধ নহয়। Sarcoplasmic reticulum of muscle fiber is a storehouse of calcium ion. Sarcoplasmic reticulum মানে endoplasmic reticulum, ER. ER বিলাকক মাছলত কোৱা হয় endoplasmic reticulum, sarcoplasmic reticulum, আৰু সেইবিলাকত কি হয় ক্যালসিয়াম আয়ন জমা থাকে। শুদ্ধ কথা, statement 2 correct. Striated appearance of skeletal muscle, striated মানে যেটো আমি অল্টাৰনেট লাইট বেণ্ড ডাৰ্ক বেণ্ড এইবিলাক কৰ্চ ষ্ট্ৰাইচন বুলি কওঁ, সেই ষ্ট্ৰাইচনবিলাক থকাটো কিহৰ কাৰণে হৈছে? ডিউ টু দ্য পেটাৰ্ণ অফ এক্টিন এণ্ড মায়োচিন ফিলামেণ্ট, এৰেঞ্জমেণ্ট পেটাৰ্ণ অফ এক্টিন এণ্ড মায়োচিন, দ্যাট ইজ কাৰেক্ট। মায়োচিন এক্টিনৰ এৰেঞ্জমেণ্টৰ কাৰণেই ক্ৰছ ষ্ট্ৰাইচনবিলাক আহে, ষ্ট্ৰাইটেড নেচাৰটো তাৰ কাৰণে আহে। চ' ডেট ষ্টেটমেণ্ট ইজ কাৰেক্ট। M line is considered as a functional unit of contractile contraction called sarcomere. M line to is a dark band of mazot toka that line, a membrane. Sarcomere mane the area between two Z discs. Z discs or mazor area toka sarcomere will go. M line mane mazot toka at a line. So this is not correct. Correct statement I duta paisu. So skeletal muscle kana correct statement kun duta. B or C. B or C asane? B and C only. B and C only that are correct statement in respect of striated muscles. A to correct kiyon hoy yat fascicle buli likhile, fascia jodi likhile nan শুদ্ধ হলতেন, মেমব্ৰেন কোন fascia বুলি যদি কলেতেন শুদ্ধ হলতেন, কিন্তু fascicle মানে বান্দুলটোক বুজাইছে, সেইকাৰণে শুদ্ধ নহয়। Next 195, which of the following statements are correct? Basophils are most abundant. Basophils are least abundant. Wrong. Basophil আটাইতকৈ কম 0.5%. Among WBC 0.5% basophil. Basophil secrete histamine, serotonin, heparin. Correct. Basophil cell, basophil WBC cell এই তিনটা কেমিক্যাল সিক্রেট করে। হিস্টামাইন ভ্যাসোডাইলেটর, সেরোটোনিন ভ্যাসোকনস্ট্রিক্টর, হেপারিন অ্যান্টিকোয়াগুলেন্ট, এই তিনটা কেমিক্যাল basophil cell সিক্রেট করে। Basophils are involved in inflammatory response. Correct. ইনফ্লেমেটৰি ৰিয়েকশ্যন ফুলি যায় যে, ফুলি যোৱাৰবিলাকত বেছ'ফিল চেলৰ জড়িত হৈ থাকে, ইনফ্লেমেশ্যন ৰিয়েকশ্যনত জড়িত, সেইটো এটা ডিফেন্স। ইনফ্লেমেশ্যন ইজ এ ডিফেন্স। বেছ'ফিল হেভ কিডনি শেপ নিউক্লিয়াছ, এইটো শুদ্ধ নহয়। কিডনি শেপ নিউক্লিয়াছ মনোচাইট চেলত আছে, বেছ'ফিলত এছ শেপ নিউক্লিয়াছ আছে, ট্ৰাইল অফ এছ শেপ, গতিকে এইটো শুদ্ধ নহয়। বেছ'ফিলছ আৰ এ গ্ৰেনুলোচাইট নহয়, গ্ৰেনুলোচাইট চেল, গ্ৰেনিউল আছে তাত, কোৰ্চ গ্ৰেনিউল বুলি গ্ৰেনিউল আছে তাত, অ'কে, গ্ৰেনুলোচাইট। গতিকে ষ্টেটমেণ্ট দুটা শুদ্ধ, বি এণ্ড চি, বি এণ্ড চি that are correct statement, others are wrong. Last 5 question, interesting that one. They are giving the sequence of bases in a strand of DNA, strand of RNA given. Samak dice, which one of the following is the sequence of corresponding coding strand if the sequence of mRNA formed is as follows. Amak edal mRNA sequence dia ase, mRNA dor sequence দিয়া আছে, mRNA 5 প্ৰাইমৰ পৰা 3 প্ৰাইমলৈ সিকুৱেন্স দিয়া আছে। mRNA ক'ৰ পৰা তৈয়াৰ হয়? DNA ৰ এডাল ষ্ট্ৰেণ্ডৰ পৰা ট্ৰেন্সক্ৰিপশ্যন হয়, ট্ৰেন্সক্ৰিপশ্যন হৈ পেলাই ট্ৰেন্সক্ৰিপশ্যন প্ৰচেছৰ যোগেদি mRNA তৈয়াৰ হ'ব। DNA যিডাল ষ্ট্ৰেণ্ডৰ পৰা ট্ৰেন্সক্ৰিপশ্যন হ'ব সেইডালৰ ডাইৰেকশ্যন উল্টা হ'ব, এফালে 3 প্ৰাইম এফালে 5 প্ৰাইম থাকিব, আৰু এইডালক কোৱা হয় টেম্পলেট। এডাল টেম্পলেট DNA বুলি কয়, টেম্পলেট DNA যোৰ পৰা RNA তৈয়াৰ হ'ব, টেম্পলেট DNA। এইডাল যিডালৰ পৰা RNA তৈয়াৰ নহয় DNA ষ্ট্ৰেণ্ড, এইডালক কোডিং ষ্ট্ৰেণ্ড বুলি কয়, কোডিং ষ্ট্ৰেণ্ড। তাৰ ডাইৰেকশ্যন এইফালে 5 প্ৰাইম এইফালে 3 প্ৰাইম, মানে mRNA ডাইৰেকশ্যন 5 প্ৰাইম 3 প্ৰাইম যেনেকৈ আছে, DNA কোডিং ষ্ট্ৰেণ্ডালৰ ডাইৰেকশ্যন একেই আছে। এতিয়া টেম্পলেট DNA পৰা mRNA তৈয়াৰ হয়, mRNAডাল ইয়াৰ কমপ্লিমেণ্টাৰী হয়, ইয়াৰ বেছৰ ওপৰত বেছ কৰি পেলাই ইয়াত বেছবিলাক আহিব। এই DNA আকৌ কোডিং ষ্ট্ৰেণ্ডালো ইয়াৰ কমপ্লিমেণ্টাৰী হয়, ইয়াৰ ওপৰত বেছ কৰি ইয়াৰ বেছবিলাক থাকিব। চ' এই টেম্পলেটডালৰ এইডালো কমপ্লিমেণ্টাৰী সেইডালো কমপ্লিমেণ্টাৰী,
গতিকে দেখা যায় যে mRNA যিডাল তৈয়াৰ হয় তাৰ বেছৰ যিটো সিকুৱেন্স DNA কোডিং ষ্ট্ৰেণ্ডৰ লগত একে হয় সেম ডাইৰেকশ্যন সিকুৱেন্স সেম অনলি ওৱান ডিফাৰেন্স যে mRNA যদি ইউৰাচিল থাকে DNA কোডিং ষ্ট্ৰেণ্ডৰ তাৰ ঠাইত থাইমিন আহিব গতিকে আমি ইয়াত mRNA সিকুৱেন্স দিয়া আছে 5 prime to 3 prime so mRNA সিকুৱেন্স যেটো বেছৰ সিকুৱেন্স থাকিব একে সিকুৱেন্স এডালতো থাকিব খালি ডিফাৰেন্স কি হ'ব mRNA যদি ইউৰাচিল আছে তাৰ ঠাইত ইয়াত থাইমিন আহিব গতিকে আমি mRNA সিকুৱেন্স দিয়া আছে 𝐴𝐈𝐴 এটা ইউৰ ঠাইত আমি টি বহাই দিলে হ'ল য'ত য'ত ইউ আছে তাত টি বহাই দিলে হ'ল ডাইৰেকশ্যন একে হ'ব 5 prime to 3 prime যদি আমি চাওঁ দেখোঁ যে এইটো চোৱা 5 prime to 3 prime ATCGA ATCGA TCGA এইটোৰ লগত মিলি গৈছে কোডিং ষ্ট্ৰেণ্ড আৰু mRNA ষ্ট্ৰেণ্ডৰ সিকুৱেন্স একে থাকে খালি ডিফাৰেন্স এটাই যদি mRNA ইউৰাচিল আছে DNA কোডিং ষ্ট্ৰেণ্ডৰ এক জেগাত থাইমিন আহিব সেইটো একদম সিম্পল কুৱেশ্যন এটা দেখা বহুত পাজল যেন লাগে কিন্তু আমি কৰিবলৈ ইজি অকল কমন মানে নলেজটো থাকিলেই হ'ল ডাইৰেকশ্যন চেম হ'ব 5 prime to 3 prime 5 prime to 3 prime হ'ব লাগিব সিকুৱেন্স একে হ'ব লাগিব খালি ইউৰাচিলৰ ঠাইত তাত থাইমিন আহিব গতিকে আমি সেইটো চাই ল'লেই ওলাই যাব এনচাৰটো দেন the parts of human brain that help in regulation of sexual behavior expression of excitement pleasure rage fear যিবিলাকক আমি ইমোশনাল ফাংশন বুলি কওঁ ইমোশনাল এক্টিভিটি বুলি কওঁ কন্ট্ৰোল বাই ইমোশনাল ব্ৰেইন লিম্বিক সিস্টেম যেটো কিছুমান নিউক্লিয়াই লগ লাগি পেলাই হয় হিপোকেম্পাছ সেপ্টেল নিউক্লিয়াই এমিগডেলয়েড নিউক্লিয়াই দে আৰ হেভিং মেমিলাৰী বডিজ কেইবাটাও নিউক্লিয়াই লগ লাগি লিম্বিক সিস্টেম তৈয়াৰ হয় হাইপথেলামাছ এইবিলাক লগ লাগি পেলাই লিম্বিক সিস্টেমটো হয় একচুৱেলি হাইপথেলামাছত এই নিউক্লিয়াবিলাক আছে লিম্বিক সিস্টেমৰ নিউক্লিয়াছ যিবিলাক আছে সেইবিলাকৰ আছে গতিকে সেই বস্তুটোৱে আমাৰ এই ইমোশনাল এক্টিভিটিবিলাক খং ৰাগ দুখ সুখ লাইকিং ডিছলাইকিং সেক্সুৱেল বিহেভিয়াৰ চেটাইটি চেণ্টাৰ বুলি কয় তো এইবিলাক কাম কন্ট্ৰোল কৰে এইটো হৈছে লিম্বিক সিস্টেম এণ্ড হাইপথেলামাছ দিছ ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন 4 the last 3 question we have a matching question again 198 so they are giving the cells of some cells and where that are present that are mentioned code ase ebilak mast cell who secrete that histamine heparin serotonin that are present in areolar connective tissue amar basophilic cell ji secrete kore mast cell eke secrete kore aru areolar connective tissue thake inner surface of bronchiole মানে respiratory tract যেটো তাত কেনেকুৱা ধৰণৰ epithelium থাকে inner surface of bronchiole having ciliated epithelium simple ciliated columnar epithelium present here so ciliated epithelium that one given here blood what kind of tissue blood is a specialized connective tissue and tubular part of nephron having cuboidal epithelium PCT behave PCT cuboidal epithelium থাকে so তেনেকৈ ম্যাচিং হ'ব A with 2 দুটা দিয়া আছে তাৰ দুটাৰ ভিতৰত হ'ব পাৰে B with 1 এটাত দিয়া আছে এটো আহি গ'ল okay so you see that one so that is the correct match then again from the cockroach anatomy in cockroach excretion is brought about by excretion কিহৰ দ্বাৰা কৰে cockroachত several structure they are having uricose gland এটো এটা গ্ল্যান্ড আছে ফেলিক গ্ল্যান্ড রিপ্রোডাকশনত ব্যবহার হয় নেফ্রোসাইট এক্সক্রিটরি অর্গান ফ্যাট বডি এক্সক্রিটরি অর্গান কোলেটারাল গ্ল্যান্ডস কোলেটারাল রিপ্রোডাকশনত ভাগ লয় সো BCD আছে না BCD আছে that are excretory organ in cockroach okay মালপিকান টিবুলসও আছে কিন্তু ইয়াত মেনশন নাই Next, last question. Select the correct statement with reference to chordate. Chordate hopekke kunkita correct statement huddo. Presence of mid dorsal solid double nerve cord. Eto huddo nohoy. Mid dorsal solid nohoy. Nerve cord amar hollow.
আৰু দুটা থাকে বুলি কৈছে, দুটা নাথাকে, এটা থাকে। চ' ইট ইজ এ ৰং ষ্টেটমেণ্ট। কৰডাটাবিলাকৰ ডৰ্চেল নাৰ্ভ কৰ্ড থাকে, তাত ইজ এ হল' নাৰ্ভ কৰ্ড, নট ছলিড। ফপোলা হয় আমাৰ, গোটা নহয়। প্ৰেজেঞ্চ অফ ক্ল'জ চাৰ্কুলেটৰী ছিষ্টেম, এইটো শুদ্ধ। Chordata having closed circulatory system. Blood always present inside the vessels. Closed circulatory system. Presence of paired pharyngeal gill slits. শুদ্ধ। Paired pharyngeal gill slits দুইফালে থাকে, সেইটো শুদ্ধ। Presence of dorsal heart. Dorsal heart নহয়, আমাৰ ventral heart আছে। Chordataবিলাকৰ ventral ফালে heart থাকে, dorsalত নহয়। Invertebrateবিলাকত dorsal heart থাকে। Vertebrate বা chordateবিলাকৰ ventral heart। ট্ৰিপ্লোপ্লাষ্টিক চিউডোচিলোমেট, চিউডোচিলোমেট অকল এটা ফাইলামতে আছে, 𝐻𝗕𝗲 ৰাউণ্ডৱৰ্ম ফাইলাম। চিউডোচিলোমেট মানে কৰ্ডাটাত নাই। উই আৰ চিলোমেট এনিমেল, কৰ্ডাটাছ আৰ চিলোমেট এনিমেল। গতিকে এইটো ষ্টেটমেণ্ট ভুল। চ' শুদ্ধ ষ্টেটমেণ্ট দুটা, কাৰেক্ট ষ্টেটমেণ্ট দুটা, কি কি? বি আৰু চি। বি এণ্ড চি কাৰেক্ট ষ্টেটমেণ্ট। চ' দিজ আৰ দ্য questions given in the NEET exam and very simple. They are having 1-2 question only where you have to think about it. চিন্তা কৰিবলগীয়া কুৱেশ্যন এটা বা দুটাই আছে, আৰু মেক্সিমাম জুলজি দেখা গ'ল মেটচিং আৰু ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন, গতিকে অকণমান সময়টো বেছি লাগিছে, সময়টো বেছি লাগে। ডোণ্ট ৱৰি, সময় লাগিলেও এইখিনি কৰিব পাৰিছে বহুতে। আৰু এইখিনি আমি এনালাইচিছ কৰিলোঁ। যদি কিবা ডাউট থাকে তোমালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰা। We are always having to help you. Always try to help the students. কিবা থাকিলে সেইখিনি আমি ডিছকাছ কৰিলোঁ। চ' থেংক ইউ।